কোৱা হ'ল যে কোনো ধৰণৰ ৰেজিষ্ট্ৰেশ্যন প্ৰক্ৰিয়া নাই বুলি কৈ একেবাৰে নিৰ্বাচনৰ প্ৰাক মুহূৰ্তত কিছুমান গোট নতুনকৈ খুলি গোটৰ যিদিনাখনৰ পৰা বেংক একাউণ্ট হ'ব সেইদিনাখনেই গোটটো আৰম্ভ হ'ল বুলি কোৱা হ'ল আৰু ইয়াৰ যোগেদি বহু পুৰণা গোটকো বঞ্চিত কৰা হ'ল। সেই গতিকে এই আঁচনিখন যিহেতু চৰকাৰী আঁচনি আৰু ইয়াতে যিখিনি অবজেক্টিভছ থাকিব লাগে, যিটো ৰেচনেল থাকিব লাগে, সেই ৰেচনেলখিনি যেন কিবা কাৰণত গ্ৰহণ কৰা হোৱা নাই এনেধৰণৰ ধাৰণাই হৈছে। কাৰণ যিবিলাক আমি চৰকাৰী আঁচনি যদি কোনো ধৰণ উপযুক্ত সুৰক্ষা নোলোৱাকৈ ছিকিউৰিটি নোলোৱাকৈ লোৱাটো সমীচীন নহয় আৰু এনেধৰণৰ বুজন পৰিমাণৰ ধন চৰ্তবিহীনভাৱে দিয়াও উচিত নহয়। তাৰ যোগেদি আমি নিবনুৱা সমস্যা সমাধান কৰিম নে আৰু নিবনুৱা সৃষ্টি কৰিম এই ধৰণৰ এটা চিন্তাও আমাৰ আহিব। কাৰণ যদিহে ৰেছপন্সিবিলিটি বা একাউণ্টেবিলিটি নাথাকে, বন্ধকী নলয়, তেতিয়াহ'লে বহু লোকে ঋণ গ্ৰহণ কৰি বা চৰকাৰী পইচাটো পোৱাৰ পিছত ব্যৱসায় নকৰি অন্য কামতো ব্যৱহাৰ কৰিব পাৰে। সেই গতিকে এই আঁচনিখন যিহেতু ভাল আঁচনি, এইখনৰ যিটো ৰিভিউ কৰাৰ কথা আছিল ষ্টেট লেভেল কমিটিয়ে, তাৰ এটা কোৱালিটি এছেছমেণ্ট কৰাৰ কথা, পাৰফৰ্মেঞ্চ এছেছমেণ্ট কৰাৰ কথা, এই গোটেইখিনি যদি নকৰে তেতিয়াহ'লে আমাৰ ইমান ধাৰ লৈ আছোঁ আৰু এই ধাৰৰ যোগেদি এইখিনি নিশ্চয় কৰা হৈছিল সেই সময়ত আনপ্ৰডাক্টিভ কামত এনেকৈ পুঁজি অপব্যৱহাৰ হোৱাটো উচিত নহ'ব। সেই গতিকে এইখিনি দিশত চৰকাৰৰ যিখিনি গাইডলাইন আছিলে গাইডলাইনখিনি সম্পূৰ্ণভাৱে পালন কৰি যেনেধৰণেৰে এইখনৰ ৰিভিউ হ'ব লাগে তাৰ ৰিভিউ হওক, কোৱাৰ্টাৰলি ৰিভিউ হোৱাৰ কথা ডিষ্ট্ৰিক্ট ৱাইজ, আৰু যিবিলাকক আৰু সহায় কৰিব লাগে বেংক লিংকেজ দি সেইখিনি দিয়াৰ ব্যৱস্থা কৰা হওক। মই এই প্ৰশ্নটোৰ যিহেতু ৰিটেনত আহিলে মই এইখিনি কথা সুধিব নোৱাৰিলোঁ, আজি এই প্ৰশ্নৰ যোগেদি মোৰ যিখিনি ক্লিয়াৰিফিকেশ্যন লাগে মই বিভাগৰ পৰা বিচাৰিছোঁ। ধন্যবাদ। স্যার মই 5 মিনিটে কম পাইছোঁ। নাই ইটো নাই তো হাফ এন আৱাৰ ডিসকাশন স্যার। হাফ এন আৱাৰ ডিছকাশ্যন, হি উইল ডিছকাছ হাফ এন আৱাৰ। বেলেগ 5 মিনিটৰ কাৰণে স্যার ৰিপ্লাইটো লৈ লওক। ৰিপ্লাই মে বি 25 মিনিটছ। 5 মিনিট শেষ কৰি দিম স্যার। নালাগে দিয়ক, স্পেচিফিক আনিছে। বহুতখিনি টাইম আছে তো, হাফ এন আৱাৰ আছিলে, টাইম আছিলে। মিনিষ্টাৰ এতিয়া আপুনি সুধি লওক, মিনিষ্টাৰ 25 মিনিট যদি আনচাৰ দিয়া কিন্তু 5 মিনিট দিব পাৰি নেকি, ক'ব পাৰি নেকি? 2 মিনিটত আপুনি নিজৰ পয়েন্টটো কৈ। অধ্যক্ষ মহোদয়, সবচেয়ে বড় ব্যাপার হচ্ছে গিয়ে স্বামী বিবেকানন্দ আসাম ইউথ এম্পাওয়ারমেন্ট স্কিম। অধ্যক্ষ মহোদয় 2017 ফেব্রুয়ারিতে প্রোগ্রামটা লঞ্চ করা হয়েছিল। ভালো কথা অধ্যক্ষ মহোদয়, 2 লাখ যুবকদেরকে এম্পাওয়ার করা হবে, অর্থাৎ স্বাবলম্বী করা হবে এবং বিশেষ করে ওদের একটা কর্মসংস্থানের ব্যবস্থা করা হবে। সে বিজনেসের মাধ্যমে হোক, বিভিন্ন ধরনের বিজনেস বা বিভিন্ন ধরনের কাজকর্মের মাধ্যমে যাতে যুবকরা যাতে স্বাবলম্বী হয় সেটাই ছিল মুখ্য উদ্দেশ্য অধ্যক্ষ মহোদয়। বিশেষ করে এসএসজি গ্রুপ 7 জন থেকে 8 জন বা 10 জন থেকে 11 জন, অর্থাৎ প্রত্যেককে 50,000 টাকা করে দেওয়া হবে অধ্যক্ষ মহোদয়। এবং আমরা যদি দেখি তাহলে আমরা দেখতে পারবো যে সেই 50,000 টাকার মধ্যে 30,000 টাকা দেওয়া হলো অধ্যক্ষ মহোদয়, বাকি 20,000 টাকা এখনো দেওয়া হয়নি অধ্যক্ষ মহোদয়। 1 নম্বর কথা। 2 নম্বর কথা হচ্ছে গিয়ে যে আমি যখন দেখলাম যে এই যে স্বামী বিবেকানন্দ আসাম ইউথ এম্পাওয়ারমেন্ট স্কিম যেটা, সেই স্কিমের মধ্যে কি কি আছে বা কি কি দরকার, সেখানে দেখলাম অধ্যক্ষ মহোদয় যে বিশেষ করে সেই স্কিম যারা পাবেন ওদের বিশেষ করে ট্রেনিং প্রোগ্রাম লাগবে, 3-4 দিনের ট্রেনিং প্রোগ্রামের দরকার অধ্যক্ষ মহোদয়। এবং সেই ট্রেনিং প্রোগ্রাম রিকগনাইজ কোনো একটা কোম্পানির মাধ্যমে সেই ট্রেনিং প্রোগ্রাম হবে অধ্যক্ষ মহোদয়। কিন্তু দেখতে পারলাম যে কোনো ট্রেনিং এর কোনো বালা নেই অধ্যক্ষ মহোদয়। যে বিশেষ করে 18 বছরের ছেলেদেরকে যুবকদেরকে দেওয়া হবে, অর্থাৎ 18 বছর মানে কি ইলেকশন ওরিয়েন্টেড স্কিম অধ্যক্ষ মহোদয়। যারা ইলেকশনে ভোট দিতে পারবে ওদেরকে সেই স্কিমটা দেওয়া হলো এবং প্রথম হয়তোবা 30,000 করে রিলিজ করা হলো, বাকি 20,000 টাকা রিলিজ করা হয়নি। আমি চ্যালেঞ্জ দিয়ে বলছি আজকের পবিত্র বিধানসভায় যে আজকে সেই টাকাগুলো যে এই যে প্রায় 600 কোটি টাকা যে রিলিজ করা হলো, কয়জন মানুষকে উপকৃত করা হলো অধ্যক্ষ মহোদয়, কয়জন মানুষ স্বাবলম্বী হলো, কয়জন মানুষ নিজে বিজনেস করে হয়তোবা নিজেকে প্রতিষ্ঠিত করতে পারলো অধ্যক্ষ মহোদয়। বিশেষ করে যে ক্লজগুলো এখানে লাগানো হয়েছে অধ্যক্ষ মহোদয়, যে 7+ যারা আছে ওদেরকে দেওয়া হবে। এই যে ইউথ যারা এডুকেটেড ইউথ ওরা কিতা করবে, 7+ পর্যন্ত পাক, আমাদের কোনো আপত্তি নেই, কিন্তু যারা বিশেষ করে যারা শিক্ষিত যুবক ওদের ক্ষেত্রে কি ব্যবস্থা নেওয়া হলো অধ্যক্ষ মহোদয়? 2 লক্ষ মানুষকে দেওয়া হবে, 2 লক্ষ মানুষকে দেওয়া হবে। কিন্তু আমরা দেখতে পারলাম সেই 2 লক্ষ মানুষের মধ্যে যদি আপনি সেটা সার্ভে যদি করেন, যদি অর্থাৎ এনকোয়ারি যদি করা হয়, যদি
সেই এনকোয়ারির মাধ্যমে 20 জনকে এইভাবে পাওয়া যাবে না যারা সেই টাকা দিয়ে হয়তোবা নিজেকে প্রতিষ্ঠিত করতে পেরেছে। মুখ্যমন্ত্রী অনেক ভালো ভালো কথা বলেছিলেন এই স্বামী বিবেকানন্দ সেই স্কিমটা নিয়ে, সেই স্কিম নিয়ে, বিশেষ করে ইউথ এম্পাওয়ারমেন্ট স্কিম নিয়ে অনেক ভালো ভালো কথা বলেছিলেন, কিন্তু প্রকৃত অর্থে সেই টাকাগুলো সে শুধু মোবাইল কেনার জন্য, নিজেকে নিজের ব্যক্তিগত কোনো খরচের জন্য সেই টাকাগুলো ব্যবহার করা, টাকাগুলো ব্যয় করা হলো অধ্যক্ষ মহোদয়। তাতে আমি মনে করি যে আসামের যুব সমাজের যুবকদের কোনো লাভ হয়নি অধ্যক্ষ মহোদয়। বিশেষ করে স্বামী বিবেকানন্দের নামে আপনারা সেই স্কিম লঞ্চ করেছেন, আমি ব্যক্তিগতভাবে আপনাদেরকে ধন্যবাদ জানাই, কিন্তু সেই স্বামী বিবেকানন্দের মতো একজন মহাপুরুষের নামে সেই স্কিমটা আপনারা লঞ্চ করলেন, কিন্তু আলটিমেটলি সেই কয়জন যুবক সেই স্কিম দিয়ে উপকৃত হলো সেটাই হচ্ছে কি আজকে প্রশ্নের কথা অধ্যক্ষ মহোদয়। তাই মন্ত্রী মহোদয়ের কাছে আমি অনুরোধ করবো অধ্যক্ষ মহোদয়, এখন আবার 2000 বিশেষ করে 23শে জানুয়ারিতে রিস্বয়ম আবার স্কিমটা আবার লঞ্চ করা হবে, আবার নতুন ফরম্যাট করা হবে। আমার একটা রিকোয়েস্ট থাকবে, মাই সাজেশন ইজ টু অনারেবল মিনিস্টার, যে যদি সেই নিয়ম যেগুলো করা হবে তো টাকা দেওয়া হোক, সেই টাকার মাধ্যমে যুবকরা যাতে নিজেকে স্বাবলম্বী করতে পারে, যুবকরা যাতে অন্তত চাকরি তো 23 লক্ষ চাকরি হচ্ছে না বা 1 লক্ষ চাকরি কবে হবে সেটার কোনো ঠিক নেই, কিন্তু অন্তত সেই টাকার মাধ্যমে যুবকরা যাতে নিজেকে যাতে প্রতিষ্ঠিত করতে পারে। এবং বিশেষ করে স্বামী বিবেকানন্দ সেরকম একজন ব্যক্তি, একজন মহাপুরুষ, সেই মহাপুরুষের নামে স্কিম হয় যদি এবং টাকাগুলো যদি আত্মসাৎ করা হয় যদি, তাহলে সেটা লজ্জার ব্যাপার। অধ্যক্ষ মহোদয় যা শুধু স্বামী বিবেকানন্দের একটা শুধু উক্তি বলে একটা শেষ করবো। স্বামী বিবেকানন্দ বলেছিলেন অধ্যক্ষ মহোদয়, জ্ঞানীকে তার ভুল ধরিয়ে দিলে সে তোমাকে বন্ধু বানিয়ে নেবে, আর যদি একজন মূর্খকে তার ভুল ধরিয়ে দেওয়া হয় সে তোমাকে শত্রু ভাববে। তাই স্বামী বিবেকানন্দের নামে যদি স্কিম, সেই স্কিমটা যাতে যুবকদের যাতে উন্নতির গল্পে ব্যবহার হয় সেটাই আমি মন্ত্রী মহোদয়ের কাছে অনুরোধ করছি। ধন্যবাদ মাননীয় ফাইন্যান্স মিনিস্টার। খালি কথা বলে আগে নিজে কথা কোন মধ্যে You say something for the people of the Bharatari, for the people of the Assam. মাননীয় অধ্যক্ষ বক বক আপুনি নহয় বক বক সোম ডাঙৰীয়া বক বক ট্ৰেইনিং দিয়াব লাগে, প্ৰশ্ন কৰি ডিভাইচ বুজি নাপায় য'তে ত'তে ট্ৰেইনিং দিয়াৰ ব্যৱস্থা কৰক। আৰে উত্তৰটো শুনক, উত্তৰটা শুনেন। সবাইকে বলেছি অধ্যক্ষ মহোদয়, মাননীয় বিৰোধী দলৰ দলপতি ডাঙৰীয়াই যিখিনি আজি ডিছকাশ্যনত আনিছে ৰিস্বয়মৰ বিষয়ে মই প্ৰথমে তেখেতক ধন্যবাদ জ্ঞাপন কৰিছোঁ যে এই স্কিমখনৰ বিষয়ে তেখেতে আচলতে এটা লিখিত প্ৰশ্ন দিছিল আৰু তেখেতে এখন ফৰ্মেটো দিছিল। আমি ফৰ্মেটত কিছু তথ্য আমি তাত দিছিলোঁ আৰু আমাৰ কমলাক্ষ দে পুৰকাষ্ট ডাঙৰীয়াও কিছু কথা সুধিছে। আমাৰ উদ্দেশ্য আছিল অধ্যক্ষ মহোদয় যে যুৱক যুৱতীসকলক তেওঁলোকক এই নিৰ্ধাৰিত পুঁজিৰ জৰিয়তে বিভিন্ন ক্ষেত্ৰত আগবঢ়াই লৈ যোৱা, আৰু এই ৰিস্বয়ম যিখন আঁচনি আছে এই আঁচনিৰ মুখ্য উদ্দেশ্য ইতিমধ্যে আপোনালোকে গমেই পাইছে, গাইডলাইনছত আছেই। ইয়াত আমি আচলতে কাৰ্যকৰী মূলধন সমৰ্থন এইকাৰণে প্ৰদান কৰিছোঁ অধ্যক্ষ মহোদয় যে আমাৰ ল'ৰা ছোৱালীবিলাকক আমি অধ্যক্ষ মহোদয় বিশ্বাস কৰিব লাগিব। যদি আমি পুঁজিটো দিয়াৰ ক্ষেত্ৰত এইকাৰণে কৰিছোঁ যে আগতেও আমাৰ কিছু অভিজ্ঞতা হৈছিল বেংকৰ লগত, তেওঁলোকক যদি ছাবচিডি এমাউণ্ট দিয়া হয়, নিজৰ পৰা এটা পইচা দিবলৈ কোৱা হয়, তেতিয়াহ'লে আচলতে বেংকৰ পৰা তেওঁলোকে ছাবচিডি এমাউণ্টটো নাপায় আৰু নিজেও পুঁজি দিব নোৱাৰে। সেইকাৰণে এইখিনি উদ্দেশ্য ৰাখি পেলাই এই আঁচনিখন আমি গ্ৰহণ কৰিছিলোঁ আৰু ইতিমধ্যে আমি গোটেই পুঁজিখিনি DBTৰ জৰিয়তে হস্তান্তৰ কৰিছোঁ আৰু প্ৰায় আমাৰ বিৰোধী দলৰ দলপতি ডাঙৰীয়াই কোৱাৰ ধৰণে আমি প্ৰায় এই আঁচনিৰ জৰিয়তে আমি 1,42,865 জন যুৱক যুৱতীলৈ এই ধন আমি তেওঁলোকলৈ DBTৰ জৰিয়তে ট্ৰান্সফাৰ কৰিছোঁ। এতিয়া অধ্যক্ষ মহোদয় আপোনালোকে যিখিনি কথা কৈছে যে হয় যে এখন আঁচনি আমি যেতিয়া ৰূপায়ণ কৰোঁ তাৰ পৰা আমি কিমান লাভ পাইছোঁ সেইটো আমি নিশ্চয় চোৱাটো আমাৰ উচিত, আৰু সেইকাৰণে অধ্যক্ষ মহোদয় আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ যে ইতিমধ্যে আমি উপায়ুক্তসকলক তেওঁলোকক আমি জনাইছোঁ, আমি বিভাগৰ ফালৰ পৰা তেওঁলোকে এইখিনি পুঁজি দিয়াৰ পিছত কেনেধৰণে তেওঁলোকে কাৰ্যকলাপ কৰিছে ইয়াৰ এটা ইম্পেক্ট এছেছমেণ্ট এটা হ'ব লাগে। গতিকে আমি সেইটো বিচাৰিছোঁ তেওঁলোকৰ ফালৰ পৰা অতি সোনকালে তেওঁলোকে আমাক ইম্পেক্ট এছেছমেণ্টটো দিয়ক আৰু তেওঁলোকে আমাৰ ফাণ্ডখিনি পুঁজিখিনি কেনেকৈ ধৰণে ব্যৱহাৰ কৰিছে সেইটো এটা আমাক ৰিপৰ্ট দিব, আৰু সেই ৰিপৰ্ট দিয়াৰ পিছত আমি পিছৰ পৰ্যায়ত আমি কেনেধৰণে সিদ্ধান্ত গ্ৰহণ কৰিব লাগে সেইখিনি আমি সিদ্ধান্ত গ্ৰহণ কৰিম। আমি পুঁজি সাপেক্ষে ছেকেণ্ড পৰ্যায়ত যিখিনি হ'ব সেইখিনি আমি আঁচনিখিনি কেনেধৰণে আঁচনিখন লৈ যাব পাৰোঁ তাৰ ডিচিশ্যনটো আমি সিদ্ধান্ত শীঘ্ৰে গ্ৰহণ কৰিম। ধন্যবাদ। এতিয়া কাৰ্যসূচী নং 5, এতিয়া অসম চৰকাৰৰ সংসদীয় পৰিক্ৰমা বিভাগৰ মন্ত্ৰী পীয়ুষ হাজৰিকাই 2022 চনত
28 মাৰ্চৰ অসাধাৰণ ৰাজপত্ৰৰ অধিসূচনা দ্য আছাম লেজিসলেটিভ এছেম্বলি মেম্বাৰ্ছ চেলাৰিজ এলাউন্সেছ এমিনিটিজ এণ্ড পেঞ্চন এমেণ্ডমেণ্ট ৰুল 2022 খন সদনত দাখিল কৰিব। মাননীয় উপাধ্যক্ষ মহোদয়, মই 2022 চনৰ 28 মাৰ্চৰ অসাধাৰণ ৰাজপত্ৰ অধিসূচনা দি আছাম লেজিসলেটিভ এছেম্বলি মেম্বাৰ্ছ চেলাৰিজ এলাউন্সেছ এমিনিটিজ এণ্ড পেঞ্চনছ এমেণ্ডমেণ্ট ৰুল 2020 খন সদনত দাখিল কৰিলোঁ। এতিয়া কাৰ্যসূচী নং 6 ক মাননীয় সংখ্যালঘু কল্যাণ আৰু উন্নয়ন মন্ত্ৰীক দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 দফাই দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। এতিয়া কাৰ্যসূচী নং 6 খ বিধায়কখনৰ 2 নং দফাত মাননীয় সদস্য শ্ৰী কমলেশ্বৰ দেৱ পুৰকায়স্থৰ নামত এটা আৰু শ্ৰী হাফিজ বছিৰ আহমেদ, শ্ৰী আমিনুল ইছলাম জ্যেষ্ঠ, শ্ৰী নজৰুল হক, শ্ৰী সুজামুদ্দিন লস্কৰ, শ্ৰী আব্দুল আজিজ, শ্ৰী শামছুল হুদা, শ্ৰী জাকিৰ হুছেইন লস্কৰ আৰু শ্ৰী আশ্ৰাফুল হুছেইনৰ নামৰ এটা তথা মুঠ 2টা সংশোধনী আছে। এতিয়া মই মাননীয় সদস্য শ্ৰী কমলেশ্বৰ দেৱ পুৰকায়স্থ আৰু হাফিজ বছিৰ আহমেদৰ সহযোগী 7জন আপোনালোকৰ সংশোধনী প্ৰস্তাৱ 2টা উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ জনালোঁ। নাই যদি আৰু আগবাঢ়িম স্যার হাফিজ বছির আহমেদ। মাননীয় উপাধ্যক্ষ মহোদয়, I beg to move the proposed subclause D of clause 2 of the proposed bill shall be deleted. মানে এই বিলখনত 2 নম্বৰ যেটো সাবক্লজ 2 নম্বৰ ক্লজত ইয়াত এটা ডি সাবক্লজটোত ইয়াত যেটো পৰিৱৰ্তন কৰাৰ কথা কোৱা হৈছে, ইয়াত প্ৰস্তাৱ কৰা হৈছে মাইনৰিটিজ ফৰ দ্য পাৰপাছ অফ দ্য এক্ট মিনছ communities notified as such by the central government under National Commission for Minorities Act 1992, provided that such communities have been residing within the state of Assam. ইয়াতে ইয়াৰ আগতে যেটো National Commission for Minorities Act 1992 তাতে আছিল minority for the purpose of this act means the persons belonging to religious as well as linguistic minorities residing in the state of Assam who are otherwise eligible to be considered and declared by the state government as minorities mentioned in Article 30 on the Constitution of India. ইয়াতে Constitution of India Article 30 মতে যিখিনি ৰিলিজিয়াছ আৰু লিংগুইষ্টিক মাইনৰিটি বুলি আগতে ট্ৰিট কৰা হৈছিলে আৰু আগৰ একখনত সেই কথাখিনি সন্নিৱিষ্ট আছিলে, এতিয়া সেই কথাটো পৰিৱৰ্তন কৰি ইয়াত ৰিলিজিয়াছ আৰু লিংগুইষ্টিক এই কথাকেইটা উঠাই দিব বিচৰা হৈছে মাইনৰিটিৰ। গতিকে আমি ভাবোঁ যে এই কথাটোৱে আৰু অস্পষ্ট কৰিব মাইনৰিটিৰ যিটো সংজ্ঞা বা মাইনৰিটিৰ যিটো সংজ্ঞা নিৰ্ধাৰণৰ ক্ষেত্ৰত বা বিভিন্ন আঁচনি বা অন্যান্য বহুত কথা স্কিম মাইনৰিটি ডিপাৰ্টমেণ্টৰ লগত জড়িত। গতিকে পূৰ্বে যিটো আছিলে যে আৰ্টিকল 30 সংবিধানৰ আৰ্টিকল 30 অধীনত যিটো ডেফিনেশ্যন আছিলে
যে ৰিলিজিয়াছ লিংগুইষ্টিক মাইনৰিটি ৰিজাইডিং ইন দ্য ষ্টেট অফ আছাম সেই সংজ্ঞাটোৱে বাহাল থাকিব লাগে, নহ'লে এই কথাটো এটা ভোগ অস্পষ্ট হৈ যাব। গতিকে আমি এই যিটো প্ৰস্তাৱিত সাব ক্লজটো যিটো ছাবষ্টিটিউট কৰিব পৰা হৈছে এইটো ডিলিট কৰি দিব বিচাৰিছোঁ, অৰ্থাৎ আগৰ কথাখিনি বাহাল থাকিব লাগে বুলি আমি প্ৰস্তাৱ দিলোঁ। থেংক ইউ। কমলা। স্যাৰ একেই কথা আৰু তাতে বেলেগ এক্সিষ্টিং যিটো হেৰি আছিলে তাতে অধ্যক্ষ মহোদয় মাইনৰিটি ফৰ দ্য পাৰ্পাছ অফ দ্য এক্ট মিনছ দ্য পাৰ্চনছ বিলংগিং টু ৰিলিজিয়াছ এজ ৱেল এজ লেংগুইষ্টিক মাইনৰিটি, এইখিনি কথা আছিলে অধ্যক্ষ মহোদয় এক্সিষ্টিং যিটো আছিলে। এতিয়া এইখিনি কথা উঠাই দিয়া হ'ল আৰু অধ্যক্ষ মহোদয়। সেইটো কাৰণে আমাৰ দাবী এইটোৱে থাকিব আৰু যে লেংগুইষ্টিক মাইনৰিটি আছে, ৰিলিজিয়াছো আছিলে, এই কথাখিনি যাতে থাকে, ক্লিয়াৰ যাতে থাকে যাতে বস্তুটো। কাৰণ মুখ্যমন্ত্ৰী মহোদয়ে আজি কথাটো ক'লে আৰু সেইটো কাৰণে মন্ত্ৰী মহোদয়ৰ ওচৰত মোৰ অনুৰোধ এইটো থাকিব যে ৰিলিজিয়াছ আৰু লেংগুইষ্টিক মাইনৰিটি এই কথাখিনি যাতে থাকে, বিলত যাতে থাকে, এইটোৱে মন্ত্ৰী মহোদয়ৰ ওচৰত আমাৰ অনুৰোধ থাকিব। মন্ত্ৰী মহোদয়। মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ মাননীয় সদস্য দুগৰাকীয়ে যিটো এমেণ্ডমেণ্ট আনিছে, তো এই এমেণ্ডমেণ্টৰ ক্ষেত্ৰত আমি এটা কথা আমাৰ মাননীয় মুখ্যমন্ত্ৰী আজি আমাৰ শইকীয়া ডাঙৰীয়াৰ প্ৰশ্নৰ উত্তৰত ডিটেইলছ কৈছে যে মাইনৰিটি বা লিংগুইষ্টিক মাইনৰিটি, ৰিলিজিয়াছ মাইনৰিটি, গতিকে মই সিমান ডিটেইলছত নাযাওঁ। আমি এই এমেণ্ডমেণ্টটো অনাৰ কাৰণটো হ'ল যে ভাৰত চৰকাৰৰ যিখন আইন আছে, দ্য নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992, তো আমাৰ এই 1992ৰ মতে তো ভাৰত চৰকাৰে সময়ে সময়ে ইয়াত যিবিলাক ষ্টেটুটৰী অৰ্ডাৰ দিছে বা নটিফিকেশ্যন কৰিছে, সেই নটিফিকেশ্যনৰ নাম্বাৰ 816E/F ফাইল নম্বৰ 1/11/93 MCD/D dated 2023-10/1999। গতিকে এই আমাৰ যিখন এক্ট, এই এক্টখনত আচলতে মাইনৰিটি কথাটো ডিফাইন হোৱা নাই। গতিকে আমি 92ৰ যিখন ভাৰত চৰকাৰৰ আইন, গতিকে ভাৰত চৰকাৰৰ আইন মতে আমি আইনৰ সংজ্ঞা মতে আচলতে আমি এইবাৰ আমাৰ যিখন অসমৰ আইন, এই আইনখন আমি সেই সংজ্ঞা মতে কৰিব বিচাৰিছোঁ, দ্য নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992। আৰু সেইমতে সেই এক্টখনত ৰিলিজিয়াছ মাইনৰিটি হিচাপে মুছলিম, খ্ৰীষ্টিয়ান, শিখ, বুদ্ধিষ্ট, পাৰ্চিজ আৰু জৈন, এই 6টা কমিউনিটি তাত তেওঁলোকে নটিফিকেশ্যন কৰিছে। আৰু তাৰ উপৰিও আমাৰ অন্য এটা কথা হ'ল যে এই যিখিনি এমেণ্ডমেণ্ট হৈছে, এই এমেণ্ডমেণ্টটো হোৱাৰ কাৰণে এতিয়া আমাৰ মাইনৰিটি সম্পৰ্কত এই কথাখিনি ক্লিয়াৰ হৈ গ'ল। নহ'লে আমাৰ আগতে ৰিলিজিয়াছ মাইনৰিটি এণ্ড লিংগুইষ্টিক মাইনৰিটি বুলি আমাৰ গোটেই আইনখনত আছিল, গতিকে এটা মানে কোনো ক্লিয়াৰিটি নাছিল। এতিয়া আমি ভাৰত চৰকাৰৰ 92ৰ যিখন আইন, সেই আইনখন মতে আমি এইখিনি কথা ক্লিয়াৰিটি আনিছোঁ। দ্বিতীয় কথা, লিংগুইষ্টিক মাইনৰিটিৰ কথা যিটো কৈছে, সেই লিংগুইষ্টিক মাইনৰিটিৰ কথাটো হ'ল এইটো যে আমাৰ লিংগুইষ্টিক মাইনৰিটিৰ ক্ষেত্ৰত আমাৰ বোৰ্ড এখন আছে, আৰু বোৰ্ডখনত লিংগুইষ্টিক মাইনৰিটি যিখন বোৰ্ড, এই বোৰ্ডখনত আমাৰ বিভিন্ন লিংগুইষ্টিক মাইনৰিটিৰ ক্ষেত্ৰত যিখিনি আঁচনি বা সা সুবিধা তেওঁলোকক দিব লাগে, গতিকে সেই সা সুবিধাখিনি সেই বোৰ্ডখনৰ পৰা তেওঁলোকক দিয়া হয়, বোৰ্ড অফ ষ্টেটৰ পৰা পইচা দিয়া হয়। ইতিমধ্যে বোৰ্ড এখন আছেই, গতিকে লিংগুইষ্টিক মাইনৰিটিটো বাদ দিয়া নাই, বোৰ্ড এখন আছে। কিন্তু এই যিখন মাইনৰিটি, যিখন আমাৰ 1992ৰ এক্ট, এই এক্টখনৰ মতে মাইনৰিটি ডেফিনেশ্যনটোহে ইয়াত দিয়া হৈছে। গতিকে লিংগুইষ্টিক মাইনৰিটিটো বাদ দিয়া নাই, সেইটো আকৌ ভুলকৈ বুজিব নালাগে। সেইটোৰ ক্ষেত্ৰত আমাৰ বোৰ্ড এখন আছে, আৰু বোৰ্ডে অসমৰ বিভিন্ন ঠাইত যিসকল লিংগুইষ্টিক মাইনৰিটি আছে তেখেতসকলৰ সুবিধাৰ কাৰণে সা সুবিধা আগবঢ়ায়। গতিকে এই ক্ষেত্ৰত মই ভাবোঁ যে এইটো ভাল হৈছে, কাৰণ ক্লিয়াৰিটিটো নাথাকিলে অসুবিধা হয়। গতিকে সেইটোৱে কথা। আৰু এটা কথা আপুনি কৈছিল যে এইটো কথা ডিলিট কৰি দিব লাগে, যে আমাৰ গোটেই উদ্দেশ্যটো আছিল কি যে আমাৰ এক্টখনে যাতে এটা ক্লিয়াৰিটি পায়, আৰু ক্লিয়াৰিটিটো ইন কনফৰ্মিটি উইথ দ্য নেশ্যনেল এক্ট যিখন আছে 92ৰ, সেই 92ৰ এক্টখনৰ লগত ৰজিতা হোৱাই এই এমেণ্ডমেণ্টটো অনা হৈছে। গতিকে মই ভাবোঁ যে মাননীয় সদস্যসকলে
এই ক্ষেত্ৰত কোনো আপত্তি কৰাৰ মই নাভাবোঁ যে এইটো কিবা এটা মেজৰ এমেণ্ডমেণ্ট হৈছে বা কোনোবা ৰিলিজিয়াছ কমিউনিটিয়ে হওক বা লিংগুইষ্টিক কমিউনিটিয়ে হওক তেওঁলোকৰ কিবা অসুবিধা হৈছে এইটো নহয়, বৰঞ্চ এই কথাখিনি ক্লিয়াৰিটিৰ কাৰণেহে এই ব্যৱস্থাখিনি অনা হৈছে। গতিকে মই ভাবোঁ যে মাননীয় সদস্যসকলে তেখেতসকলৰ এমেণ্ডমেণ্ট উঠাই ল'ব আৰু আমাৰ এমেণ্ডমেণ্টটো গ্ৰহণ কৰিব। মাননীয় সদস্য শ্ৰী কমলাক্ষ দেৱ পুৰকাষ্ট আৰু হাফিজ বছিৰ আহমেদ সহযোগী 7জন আপোনালোকৰ সংশোধনী দুটা প্ৰত্যাহাৰ কৰিবনে? মাননীয় উপাধ্যক্ষ মহোদয়, আমাৰ কথাটো হ'ল আগত যিটো আমাৰ এক্টত আছিলে যে যিখিনি ৰিলিজিয়াছ আৰু লিংগুইষ্টিক মাইনৰিটি স্পষ্টকৈ আছিল, তাৰ পিছতো লিংগুইষ্টিকখিনিক কিন্তু মাইনৰিটি ষ্টেটাছত তেওঁলোকে সুবিধা নাপালে লিখাত থকা স্বত্তেও। এতিয়া যদি আমি ৰিলিজিয়াছ আৰু লিংগুইষ্টিক মাইনৰিটি শব্দবিলাক উঠাই দিওঁ, তাৰ পিছত আৰু লিংগুইষ্টিকখিনি আৰু কেনেকৈ পাব? আৰু দ্বিতীয় কথাটো হ'ল আগতে ৰিলিজিয়াছ হিচাপে যি 6টা ধৰ্মৰ মানুহক ট্ৰিট কৰা হৈছিল, তাৰ ভিতৰত চাওক বুদ্ধিষ্ট, জৈন, শিখ, খ্ৰীষ্টিয়ান আৰু পাৰ্চিয়ান। তাৰ ভিতৰত আমাৰ খ্ৰীষ্টিয়ান হয়তো আমাৰ 4-5জন প্ৰতিনিধি আমাৰ বিধানসভাত আমাৰ উপাধ্যক্ষ মহোদয় ভালকৈ জানিব, 6জন নে 3জন নে কিমান আছে প্ৰতিনিধি খ্ৰীষ্টিয়ান, কিন্তু বাকী বুদ্ধিষ্ট, জৈন, শিখ, পাৰ্চিয়ান কোনো ৰিপ্ৰেজেণ্টেশ্যন বিধানসভাতেই নাই। গতিকে আচলতে মাইনৰিটিসকলক মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্টৰ পৰা এইকাৰণেই দিয়া হয় যাৰ ৰিপ্ৰেজেণ্টেশ্যন নাই, তেওঁলোক নাম্বাৰ বহুত কম, যাতে তেওঁলোক ডিপ্ৰাইভ হৈ নাথাকে, সেইকাৰণে তেওঁলোকক দিয়াৰ কাৰণে মাইনৰিটি ৱেলফেয়াৰ ডিপাৰ্টমেণ্ট। গতিকে যদিহে এই ৰিলিজিয়াছ ষ্টেটাছটোও নাপায় তেতিয়া তেওঁলোক অট'মেটিকেলি, কাৰণ নতুন এখনত সেইটো উল্লেখেই নাই আপুনি কোনটো হেৰি হ'ব। গতিকে মই ভাবোঁ যে অন্ততঃ সেই মানুহখিনি যাতে স্পষ্টকৈ ইনক্লুড থাকে তেনেকেই ৰাখিব লাগে, নহ'লে কিন্তু এই তেওঁলোক আকৌ ডিপ্ৰাইভ হৈ যাব। সংশোধনী প্ৰস্তাৱটো আপুনি উইথড্ৰ ছাৰ, মই কথাটো মই কৈ দিওঁ ছাৰ। কথাটো হৈছে কি, লেংগুৱেষ্টিক মাইনৰিটি বৰ্ড এখন আছে, ঠিকে আছে, বৰ্ডখনে তাৰ ফাংচনটো কৰি আছে, এইটো ক'ব লগা আমাৰ একো নাই, বা ফেকশ্যনে যিবিলাক ফাংচন আছে সেইবিলাক কৰিব, ঠিক আছে। কিন্তু তাতে আমাৰ এই বিল যিখন আপুনি হেৰি কৰিছে, এইটোত আগতে এক্সিষ্টিং বিলত এক্সিষ্টিং এক্টত ক্লিয়াৰলি আছিলে যে লেংগুৱেষ্টিক মাইনৰিটি। তো এই লেংগুৱেষ্টিক মাইনৰিটি কিয় উঠাও হ'ল? আৰু যেতিয়া আছিলে তো থাকিলেই হ'ল, আৰু ক্লিয়াৰ কথা, দুইটা বেনিফিটে পাব, বেনিফিট যে দুইটা পায় ভালে হ'ব আপোনালোকৰ, মানুহে বেছিকৈ পাব, বেছিকৈ যেতিয়া পাব গভৰ্ণমেণ্টখনে নাম হ'ব। আৰু এইটো কাৰণে মই ভাবোঁ যে লেংগুৱেষ্টিক মাইনৰিটিটো থাকিব লাগে বুলি। সংশোধনী প্ৰস্তাৱ দুটা উইথড্ৰ কৰিছেনে আপোনালোকে? কথা এটা কৈ লৈছোঁ। তাৰমানে কথাটো হৈছে কি যে আপোনালোকে মাননীয় সদস্য সংবিধান সভাৰ, আপোনালোকে কিছুমান কথা নিজেও বুজিব লাগিব। কথাটো ক'লে এতিয়া আমি বিৰোধী বুলি কৈ থাকিলেতো নহ'ব। তাৰমানে ভাৰতে ৰ'ব শুনক। গতিকে আমাৰ কথাটো হ'ল কি যে আমি ইয়াত এটা ক্লিয়াৰিটি আনিব বিচাৰিছোঁ এইকাৰণে যে আমাৰ বৰ্তমান ষ্টেটৰ যিখন এক্ট আছিল, সেই এক্টখনত একচুৱেলি ৰিলিজিয়াছ এণ্ড লিংগুইষ্টিক শব্দ দুটাহে আছে। তাত কোনো ডিফাইন কৰি দিয়া নাই যে একচুৱেলি ৰিলিজিয়াছ মাইনৰিটি কোন আৰু লিংগুইষ্টিক মাইনৰিটি কোন। আৰু মাননীয় মুখ্যমন্ত্ৰী আজি ডিটেইলছ কৈছে, মই সেই ডিটেইলছখিনি মই সিমান মুখ্যমন্ত্ৰী কোৱাৰ পিছত মই আৰু সেইখিনি ডিটেইলছ নকওঁ। আৰু এই কথাটো লৈ পেলাই সুপ্ৰিম কোৰ্টতো এনেকুৱা এটা বিচাৰাধীন হৈ আছে এটা বিষয়টো। গতিকে লিংগুইষ্টিকৰ ক্ষেত্ৰত লিংগুইষ্টিক মাইনৰিটি আমাৰ বৰ্ড এখন আছে, গতিকে লিংগুইষ্টিক মাইনৰিটিক আমি বাদ দিয়াৰ কথাটো কোৱা নাই। আমি কৈছোঁ কি যে আমাৰ এক্টখনত যিহেতুকে ষ্টেট এক্টখনত যিহেতুকে আমাৰ ডিফাইন কৰা হোৱা নাই মাইনৰিটিটো, আমি মাত্ৰ মাইনৰিটিটো ইয়াত ডিফাইন কৰি দিছোঁ। আৰু ডিফাইন কৰাৰ ফলত কি হৈছে, এই কমিউনিটিকেইটাকে মাইনৰিটি বুলি কোৱা হয়। আৰু সেইটো ভাৰত চৰকাৰৰ গভৰ্ণমেণ্টৰ যিখন নটিফিকেশ্যন, সেই নটিফিকেশ্যনৰ কপিটো মই লাগিলে আপোনালোকক দি দিম। গতিকে সেই কপিটো আপোনালোকে চাব, আৰু সেই কপিটো উপাধ্যক্ষ ডাঙৰীয়া আপোনাৰ জৰিয়তে মই তেখেতৰ কপিটো ডিফাইন কৰাটো পঢ়ি দিলেও আমি গম পাম। পঢ়ি দিব নালাগে, আপোনাক মই দিয়ে দিছোঁ, আপোনাক মই দিয়ে দিছোঁ নটিফিকেশ্যনৰ কপিটো। গতিকে প্ৰশ্নটো হৈছে কি যে আমাৰ এই এক্টখনে গোটেই কথাখিনি ক্লিয়াৰ কৰিছে, আৰু তাৰ জৰিয়তে লিংগুইষ্টিক মাইনৰিটিৰ কাৰণে আমাৰ আছে অলপ বেলেগ ফালে গৈ আছে। কোনফালে? কমিশ্যনৰ কথা, ইয়াত বৰ্ড ডেভেলপমেণ্টৰ কথা নাই। বুজি পাইছোঁ, মাইনৰিটি কমিশ্যনটো বেলেগ বস্তু। নহয় মাইনৰিটি নহয়, মাইনৰিটি কমিশ্যনটো বেলেগ বস্তু, সেইটো ময়ো জানো। কিন্তু মাইনৰিটিৰ লগত আছে। মাইনৰিটি যিখন ভাৰত চৰকাৰৰ মাইনৰিটি ডেফিনিশ্যনটো দিছে, সেই ডেফিনিশ্যনটো দিছে 92ৰ যিখন এক্ট, নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটি এক্ট 1992, এইটো ভাৰত চৰকাৰ আইনমতেহে এই ডেফিনিশ্যনটো দিছে। গতিকে সেই আইনখনৰ ভিত্তিতে আমি এই বিষয়টো দিছোঁ, গতিকে বেলেগ ফালে যোৱা নাই। কমিশ্যনটো এটা মাইনৰিটি কমিশ্যন এটা বেলেগ বস্তু, সেইটো
না বোৰ্ড মই লিংগুইষ্টিক মাইনৰিটি বোৰ্ডৰ কথা কৈছোঁ, মই আমাৰ মাইনৰিটি বোৰ্ডৰ কথা কোৱা নাই। নাই মই লিংগুইষ্টিক বোৰ্ডৰহে কথা কৈছোঁ, মাইনৰিটি বোৰ্ডৰ কথা মই কোৱা নাই। মই কৈছোঁ যে মাইনৰিটি ডিফাইন কৰিছে কোনে? ডিফাইন কৰিছে মাইনৰিটিটো ডিফাইন কৰিছে দ্য নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992 এইখন ভাৰত চৰকাৰৰ। গতিকে সেই আইন মতে মাইনৰিটিটো ডিফাইন কৰা হৈছে। আৰু তাতে লিংগুইষ্টিক মাইনৰিটিটো মই বোৰ্ডৰ কথা যে কৈছোঁ, লিংগুইষ্টিক মাইনৰিটিৰ কাৰণে এখন বোৰ্ড আছে। মই মাইনৰিটি বোৰ্ডৰ কথা কোৱা নাই, লিংগুইষ্টিক মাইনৰিটিৰ কাৰণে এখন বোৰ্ড আছে। হয়, গতিকে সেইকাৰণে সেই কমিশ্যনটো বেলেগ, মাইনৰিটি কমিশ্যনটো সম্পূৰ্ণ বেলেগ এটা বিষয়। আমি কৈছোঁ যে মাইনৰিটি কমিশ্যনটোৰ কথাটো ইয়াত অহাই নাই। না মাইনৰিটি কমিশ্যনৰ কথা অহা নাই, মাইনৰিটি না বিলটো বুজি পাইছোঁ। মানে আমি ইয়াতে গোটেই বিলখনৰ অনাৰ উদ্দেশ্যটো কি আছিল যে মাইনৰিটি কাক কোৱা হয়। ভাৰত চৰকাৰৰ মাইনৰিটি কমিশ্যন এক্ট 1992ত কোনকেইটা কমিউনিটিক মানে ৰিলিজিয়াছ মাইনৰিটি বুলি কোৱা হৈছে, আৰু সেই কথাখিনি আমি ক্লিয়াৰ কৰিছোঁ এই বিলখনৰ জৰিয়তে দি, সেইটোহে কথা আহিছে। গতিকে আৰু বোৰ্ডৰ কথাটো কৈছোঁ কি যে যিহেতুকে আমাৰ লিংগুইষ্টিক মাইনৰিটি বোৰ্ড এখন আছে, আজিও আছে, আৰু সেই বোৰ্ডখনৰ জৰিয়তে দি লিংগুইষ্টিক মাইনৰিটি সুবিধা পাব। গতিকে মই ভাবোঁ যে এইটো কথাত আপত্তি কৰিব নালাগে। গতিকে সেইকাৰণে তাৰ উপৰি মই এটা কথা কওঁ যে কিছু আমাৰ UDFৰ মাননীয় সদস্যগৰাকীয়ে কৈছে যে কিছুমানে সুবিধাৰ পৰা বঞ্চিত হ'ব। সেইকাৰণে আমি 6জন আমি মানে আমাৰ 5জন আমি মানে মেম্বাৰ ৰাখিছোঁ, চেয়াৰমেনৰ সৈতে 6জন হ'ব। গতিকে 6টা যিহেতু কমিউনিটি, কোনোবা এটা কমিউনিটিৰ পৰা যদি চেয়াৰমেন হয় তেতিয়াহ'লে বাকী 5টা কমিউনিটিৰ পৰা এজন মেম্বাৰ হ'ব, আৰু তেওঁলোকৰ ৰিপ্ৰেজেণ্টেশ্যনখিনি বা তেওঁলোকৰ কমিউনিটিৰ যিখিনি কথা থাকে তেওঁলোকৰ তাত উত্থাপন কৰিবলৈ সক্ষম হ'ব। গতিকে মই ভাবোঁ যে এইটো ভালেই হৈছে, এইটো অসুবিধা হোৱা নাই, উঠাই লওঁ বুলি অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, তেখেতে যিখিনি কৈছে যদি এনেকেই হয়, যদি আমাৰ চব কমিউনিটি ডিপ্ৰাইভ নহয় তেনেহ'লে ভাল কথা। আমি আমাৰ এই হেৰিটোক উইথড্ৰ কৰি ল'লোঁ। আপুনি উদ্যোগ কৰিছে? সোনকালে ধুনীয়াকৈ বুজাই দিছে মন্ত্ৰী ডাঙৰীয়া, হ'ব, ন মোৰ কনফিউজন। ঠিক আছে, য়েছ, মিনিষ্টাৰ হেজ ৰিপ্লাইড নাইচলি। ঠিক আছে, আপুনি উইথড্ৰ কৰিবনে? হ'ব, বড়োৱা হওক, কিন্তু এই কমিশ্যনটো যিটো হৈছে, কমিশ্যনত কিয় কটা হ'ল, এই জাষ্টিফিকেশ্যনটো দিলে ভাল হয় আৰু বস্তুটো। বুজি আপুনি কিয় বুজিব চেষ্টা কৰা নাই, বুজা নাই। কাৰণ আমাৰতো এইবাৰ বুজিলে আমাৰ নহয়, আপোনাক বাৰে বাৰে কথাটো কৈ থকা হৈছে যে আমি আমাৰ যিখন ষ্টেট কমিশ্যন এক্ট যিখন আছে, তো সেই এক্টত একচুৱেলি মাইনৰিটিটো সম্পৰ্কত কোনো ডেফিনেশ্যন তাত নাই। অকল কৈ থোৱা আছে মাইনৰিটি এণ্ড লিংগুইষ্টিক মাইনৰিটি, ৰিলিজিয়াছ মাইনৰিটি, লিংগুইষ্টিক মাইনৰিটি। এতিয়া আমাৰ ৰিলিজিয়াছ মাইনৰিটি কোন কোন হ'ব? তো এই সম্পৰ্কত আমাৰ যিখন নেশ্যনেল মানে কমিশ্যন, নেশ্যনেল কমিশ্যন এক্ট 1992 ভাৰত চৰকাৰত, তাত 6টা কমিউনিটিক তেওঁলোকে কৈছে এইকেইটা ৰিলিজিয়াছ মাইনৰিটি, এইটো কৈছে। আমি এতিয়া আমাৰ কমিশ্যনত আমি ক'ব বিচাৰিছোঁ যে মাইনৰিটিৰ সংজ্ঞা যদি কালি আপোনালোকে কয় যে আমি মাইনৰিটি কোন কোন হয় মাইনৰিটি, তেতিয়া আজিৰ এমেণ্ডমেণ্টটোৱে ক'ব যে এইকেইটা কমিউনিটিয়ে ভাৰত চৰকাৰৰ নটিফিকেশ্যন মতে এইকেইটা কমিউনিটিয়ে ৰিলিজিয়াছ মাইনৰিটি হ'ব। আৰু যিটো লিংগুইষ্টিক মাইনৰিটি মই কৈছোঁ বোৰ্ড আছে, পইচা পাব, তাতে অসুবিধা নাই। আপুনি হৈছে, হ'ব, আৰু বহুত আছে, 6 নম্বৰতে পাইছোঁ আমি। আপুনি নামটো ভৰোৱা কথাটো নাশুনক। মাননীয় মুখ্যমন্ত্ৰীয়ে যেতিয়া বক্তব্য ৰাখিছিল আপুনি নিশ্চয় শুনি আছে, ভালকৈ শুনিছে? আচ্ছা, আপুনিয়ে প্ৰশ্ন কৰিছে, শুনিছে মুখ্যমন্ত্ৰীৰ বক্তব্য? মুখ্যমন্ত্ৰী ডাঙৰে একদম ডিটেইলছ কৈছে। ইয়াৰ পিছত আচলতে এইখন এমেণ্ডমেণ্টত আপোনাৰ মানে ক'বলগীয়া নাইয়ে একো। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে যে এই গোটেই বস্তুবিলাক এটা মানে ইভলিউশ্যন হৈ আছে দিনে দিনে, যে একচুৱেলি মাইনৰিটি কোন কোন হ'ব, কোন কোন ষ্টেটত, সেইবিলাকো চলি আছে।
আৰু তাৰ উপৰিও লিংগুইষ্টিক মাইনৰিটিৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই উল্লেখ কৰিছে ইতিমধ্যে যে লিংগুইষ্টিক মাইনৰিটিৰ ক্ষেত্ৰত এইটো এই কমিশ্যনত নীৰৱ আছে সংখ্যাত হেৰিটো। গতিকে আমি কৈছোঁ কি যে ভাৰত চৰকাৰৰ যিখন এক্ট, সেই এক্টখন মানে অসম চৰকাৰতো সেইখিনি এক্ট থাকক, নহ'লে কালি কোনোবাই চেলেঞ্জ কৰিলে বা কালি কোনোবাই যি কয় আমাকো ইনক্লুড কৰক মাইনৰিটি বুলি ক'লে, তেতিয়া আমাৰতো একো জবাব নাথাকিব, আমাৰ ষ্টেট আইনখনত সেইটো নাই। গতিকে সেইকাৰণে আমাৰ যিটো লিংগুইষ্টিক মাইনৰিটি তাৰ সুবিধাৰ কাৰণে বৰ্ড এখন আছে, বৰ্ডে সকলো ব্যৱস্থা ল'ব। আৰু যিখন আমাৰ ভাৰত চৰকাৰৰ যিখন নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992, সেই এক্টখনত লিংগুইষ্টিক মাইনৰিটিৰ শব্দটো তাত নাই। গতিকে আমি সেই এক্টখন মতেহে এইটো এমেণ্ডমেণ্ট আনিছোঁ। আপুনি এতিয়া উইথড্ৰ কৰিছেনে? উদ্যোগ ছাৰ, উদ্যোগটো কৰিব লাগিব। আল্টিমেটলি আমি উদ্যোগ নকৰোঁ, কাৰণ উদ্যোগ নকৰোঁ, সংখ্যা আপোনাৰ লগত আছে, আপুনি পাৰিব। উদ্যোগ নকৰোঁ উদ্যোগ মানে ডেট মিনছ ইটো প্ৰুভ হ'ল যে আগতে যেতিয়া এক্টটো বনোৱা হৈছে ভুল হৈছে, এইটো ক'ব লাগিব। আগতে ভুল হৈছে, আগতে যদি থাকে তেনেহ'লে এতিয়া উদ্যোগ কথাটো হৈছে কি উদ্যোগ মতে আমি জাষ্টিফিকেশ্যনটো ভালকৈ পোৱা নাই। উইথড্ৰ কৰিব নে নকৰে? উদ্যোগ নকৰোঁ উদ্যোগ মতে এনে আপোনালোকে সংখ্যাত আপোনালোকে ঠিক আছে, তেতিয়াহ'লে এতিয়া মই সংশোধনী দুটা সদনত দাঙি ধৰিলোঁ। In the proposed sub-clause D of clause 2 of the proposed bill, in between the words minorities and for appearing in line 1, the words linguistic minorities shall be added. The proposed sub-clause D of clause 2 of the proposed bill shall be deleted. যিসকল মাননীয় সদস্য সংশোধনী দুটাৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ নহয় সপক্ষে সংশোধনী প্ৰস্তাৱ দুটা নাকচ কৰা হ'ল। দফা নং 2 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য সংশোধনী দুটাৰ সপক্ষে আছে তেখেতসকলে কওক হয় নে নহয়? আৱাজটো উঠাব। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হৰৰ সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 3 নং দফাত মাননীয় সদস্য ৰফিকুল হুছেইন, শ্ৰী আব্দুল ৰছিদ মণ্ডল, ছিদ্দিক আহমেদ, ৰেকিবুদ্দিন আহমেদ, ভৰত চন্দ্ৰ নৰ, নন্দিতা দাস, ৱাজেদ আলী চৌধুৰী, বসন্ত দাস, জাকিৰ হুছেইন সিকদাৰ, নুৰুল হুদা, বিমবাহুল ইছলাম লস্কৰ, কমলাক্ষ দেৱ পুৰকাষ্টৰ নামৰ এটা, আৰু হাফিজ বছিৰ আহমেদ, আমিনুল ইছলাম জ্যেষ্ঠ, নজৰুল হক, সুজামুদ্দিন লস্কৰ, আব্দুল আজিজ, শামছুল হুদা, জাকিৰ হুছেইন লস্কৰ আৰু আশ্ৰাফুল হুছেইনৰ নামত এটা, মুঠ 2টা সংশোধনী আছে। এতিয়া মই মাননীয় ৰকিবুল হুছেইনৰ সহযোগী 11 জনৰ আৰু হাফিজ বছিৰ আহমেদৰ সহযোগী 7 জনে আপোনালোকৰ সংশোধনী প্ৰস্তাৱ দুটা উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ আহ্বান জনালোঁ। মাননীয় উপাধ্যক্ষ ডাঙৰীয়া, দ্য আসাম State Commission for Minorities Amendment Bill 2002 clause 3 ওপৰত যি amendment আছিল, so I beg to move in the proposed sub-clause 2 of clause 3 of the proposed bill, the word and figure 5 appearing in the line 2 and 5 shall be substituted by the word and figure 6. উপাধ্যক্ষ ডাঙৰীয়া, জাষ্ট আমি ক্লোজ 2ৰ ওপৰত এটা ডিবেট চালোঁ। এটা ডিবেটটো কি আছিল যে নেশ্যনেল যিটো এক্ট আছিল, মাননীয় মন্ত্ৰী মহোদয়ক মই শুনিবলৈ আহ্বান কৰিছোঁ, মাননীয় মন্ত্ৰী WMD ডিপাৰ্টমেণ্ট জাষ্ট ডিবেটেড যে নেশ্যনেল কমিশ্যন ফৰ মাইনৰিটিজ এক্ট 1992 সেই এক্টৰ পৰা আমাৰ যিটো আসাম State Commission for Minorities Act 2003 ইনকনফাৰ্মিটি নোহোৱাৰ কাৰণে আজি ডিবেটেড হৈছে। যিটো লিংগুইষ্টিক মাইনৰিটি অৰিজিনেল এক্টত নাই, অৰিজিনেল এক্ট নেশ্যনেল এক্টত লিংগুইষ্টিক মাইনৰিটি ৱাৰ্ডটো নাছিল, ষ্টেট এক্টত আপোনালোকে লিংগুইষ্টিক মাইনৰিটি সোমাইছিল। আজি ৰিপিল কৰাৰ ক্ষেত্ৰত অৰ্থাৎ ডিলেট কৰিবলৈ যায় এইটো ডিবেটেড হ'ব লগা হৈছে। আজি লিংগুইষ্টিক মাইনৰিটি নাছিল, কিন্তু আপোনালোকে 2003 এক্টত লিংগুইষ্টিক মাইনৰিটি সোমাইছিল, যাৰ কাৰণে আজি আপোনালোকে এইটো ডিলেট কৰাৰ ব্যৱস্থা কৰিছে। এইটো কথা এইকাৰণেই কৈছোঁ, আপোনালোকে যিটো এমেণ্ডমেণ্ট আনিছে, এই এমেণ্ডমেণ্ট আৰু নেশ্যনেল এক্টৰ যিটো প্ৰভিজন,
নেশ্যনেল এক্টটো আমি এমেণ্ড কৰিব নোৱাৰোঁ, আমি আমাৰ ষ্টেটৰ এক্ট এমেণ্ড কৰিব পাৰোঁ। দেখা গৈছে ষ্টেট এক্টত ক্ল'জ 3 নেশ্যনেল এক্টত ইয়াত প্ৰভিজন আছিল, ক্ল'জ 3 সাব ক্ল'জ 2ত আছিল চেয়াৰপাৰচন, ভাইচ চেয়াৰপাৰচন এণ্ড 5 মেম্বাৰ্ছ, অৰ্থাৎ টোটেল 7জন। মুঠ ৰিলিজিয়াছ কমিউনিটি 6টা ৰিলিজিয়াছ কমিউনিটি, খ্ৰীষ্টিয়ান, শিখ, মুছলিমছ, বুদ্ধিষ্ট, পাৰ্চিছ এণ্ড জৈন, 6টা ৰিলিজিয়াছ কমিউনিটিৰ মাজৰ পৰা টোটেল 7জন মানুহৰ দ্বাৰা কমিশ্যন বনোৱাৰ কাৰণে নেশ্যনেল এক্টত কৰিছিল চেয়াৰমেন, ভাইচ চেয়াৰমেন এণ্ড 5জন মেম্বাৰ। কিন্তু আপোনালোকে এতিয়া এমেণ্ডমেণ্টত আনিছে চেয়াৰমেন এণ্ড 5জন মেম্বাৰ, অৰ্থাৎ টোটেল 6, কিন্তু অৰিজিনেল নেশ্যনেল এক্টত কিন্তু 7জন আছিল। গতিকে এমেণ্ডমেণ্ট সেইকাৰণে এমেণ্ডমেণ্টত আমি আনিছোঁ যে এজন চেয়াৰমেন আৰু 6জন মেম্বাৰৰ দ্বাৰা। আৰু আমি আশা কৰিছোঁ, এইটো আমাৰ নন্দিতা বাইদেউ এমেণ্ডমেণ্ট আনিছিল ছেপাৰেট এটা, যে তেখেতক যদি অনুৰোধ কৰিম তেখেতক কোৱাৰ সুযোগ দিয়াৰ কাৰণে, যিহেতু সেইটো অহা নাই, যে এই 6জন আমি কিয় বিচাৰিছোঁ, চেয়াৰমেনৰ উপৰিও 6জন এইকাৰণে বিচাৰিছোঁ, 6টা কমিউনিটিৰ পৰা, ইষ্ট কমিউনিটিৰ পৰা, যিটো নেকি মন্ত্ৰী মহোদয় ইতিমধ্যে কৈছে যে ইষ্ট কমিউনিটিৰ পৰা এজন এজনকৈ মেম্বাৰ এই কমিশ্যনত থাকক, যাতে ইতিমধ্যে আমি অসমত বিভিন্ন সময়ত শুনা যায় মাইনৰিটি মানুহৰ মাজতো ডিভিজন ক্ৰিয়েট কৰাৰ কাৰণে এটা কমিউনিটিৰ ৰিলিজন গ্ৰুপৰ এগেইনষ্টত আন এটা ৰিলিজন গ্ৰুপ আনিবলৈ কেতিয়াবা মিডিয়াত তেনেকুৱা কোৱা হয় যে মাইনৰিটিৰ সকলো সা সুবিধা অমুক কমিউনিটিয়ে গোটেইখিনি আত্মসাৎ কৰি আছে। ঠিক এই কথাবিলাক, এলিগেশ্যনবিলাক যেতিয়া কমিশ্যনত প্ৰত্যেকটো ৰিলিজিয়াছ মাইনৰিটি গ্ৰুপৰ ৰিপ্ৰেজেণ্টেটিভ তাত থাকিব, তেতিয়া এই যিটো মেলাভাইট যিবিলাক প্ৰপাগাণ্ডা, এলিগেশ্যন কেতিয়াও ইষ্টাব্লিছ কৰিব নোৱাৰিব, সমাজখন ভালে থাকিব, সমাজখন শান্তিৰে থাকিব। গতিকে মই উপস্থাপন কৰিব বিচাৰিছোঁ যে যিটো এমেণ্ডমেণ্ট চৰকাৰে নিছে তাৰ এমেণ্ডমেণ্ট যে ইয়াতে 6জন 5ৰ সলনি 6 প্লাছ চেয়াৰমেন, যাতে প্ৰত্যেকটো ৰিলিজিয়াছ মাইনৰিটি কমিউনিটিক ৰিপ্ৰেজেণ্ট কৰিব পৰাকৈ এই কমিশ্যনত সদস্য থাকিব পাৰে। আৰু মই অনুৰোধ কৰিম মোৰ সহযোগী নন্দিতা দাসক প্ৰস্তাৱকেইটা উঠাই লওক। মাননীয় সদস্য হাফিজ বছিৰ আহমেদ। মাননীয় উপাধ্যক্ষ মহোদয়, আমি আচলতে ইয়াত সদস্যৰ সংখ্যা কমাব বঢ়াব লাগে এইটো আমি কৰা নাই। আমাৰ কথা হ'ল যে ইয়াত মানে যিটো আমাৰ ইয়াত সাব ক্লজ 2 দিয়া হৈছে যে কমিশ্যন এজন চেয়াৰপাৰ্চনৰ লগত 5জন মেম্বাৰ ষ্টেট গভৰ্ণমেণ্ট নমিনেট কৰিব, আৰু এমং পাৰ্চনছ অফ এমিনেন্স, এবিলিটি এণ্ড ইণ্টিগ্ৰিটি। এই ক্ষেত্ৰত আমাৰ কথা হ'ল যে চৰকাৰে যিজনক চেয়াৰপাৰ্চন কৰিব তেওঁ মানুহজন এমিনেণ্ট, এবিলিটি আৰু ইণ্টিগ্ৰিটি থকা মানুহ হ'ব লাগিব। কিন্তু আমি ভাবিছোঁ যে ইয়াত এটা শব্দ মানে প্ৰিফাৰেবলি ৰিটায়াৰ্ড IAS অফিচাৰ যদি পোৱা যায়, যে মাইনৰিটিৰ মাজৰ পৰাই ল'ব, কিন্তু যদি ৰিটায়াৰ্ড IAS অফিচাৰ বা সেই ৰেংকৰ মানুহ পোৱা যায় তেনেহ'লে হয়তো বেছি এমিনেণ্ট হ'ব, ভাল হ'ব। এই কথাটো আমি লগত সংযোজন কৰাটো বিচাৰিছোঁ। থেংক ইউ। 2 মিনিটত আপোনাৰ কি আছে? ছাৰ, আমাৰ মণ্ডল ডাঙৰীয়াই যিটো সংখ্যাৰ কথা কৈছে যে 5ৰ সলনি 6 হ'ব লাগে, কিছু সময় আমাৰ মন্ত্ৰী মহোদয়ে এটা কথা কৈ গৈছে, যিখিনি কথা মোৰ ৰিপিটহে হ'ব। ইয়াতে আছে কি যে আমাৰ ছেকশ্যন 3 আৰু ছাব ছেকশ্যন 2 লাইন নম্বৰ 6 এটা কথা আছিলে যে provided that the chairman and 5 members shall be from amongst the minority committee. So মই জাষ্ট অকণমান সংশোধন কৰিছোঁ, কাৰণ স্পেচিফিক এটা কমিউনিটিৰ মানুহ আহিবই লাগিব, তেতিয়াহ'লে ৱৰ্ডটো এটা চেঞ্জ কৰি কেনে মই কৈছিলোঁ দ্য ৱৰ্ড আগৰ প্ৰস্তাৱটোত নেকি ছাৰ? এখেতৰ ৰিলেটেড হৈ আছে বস্তুটো। দ্য ৱৰ্ড এমংষ্ট এপিয়াৰিং ইন লাইন 6 shall be substituted by the word each of, and the word one shall be added between B and from in line 6. তাৰমানে তেতিয়া চেণ্টেন্সটো হ'বগৈ অধ্যক্ষ মহোদয়, provided that the chairman and 5 members shall be one from each of the minority committee. তাৰমানে এজন দিবই লাগিব, তাৰমানে এটা কমিটিৰ পৰা। তাৰমানে এমংছ খবৰটো থাকিলে অলপ দিব পাৰে, নিদিব পাৰে, সেইকাৰণে one from the each হ'লে
তেতিয়াহ'লে তাৰমানে এইটো এজন দিবই লাগিব, তাৰমানে 6জন যিহেতু নটিফাইড কমিউনিটি আছে, এইটোকে মই কৈছিলোঁ। মই আশা কৰোঁ যে এইটো বোধহয় মানিব পাৰিব অনাৰেবল মিনিষ্টাৰ। মন্ত্ৰী মহোদয়, মানিব পাৰিব অধ্যক্ষ। এইটো মানে একদম স্পেচিফিক হৈ থাকে তেতিয়া বস্তু। থেংক ইউ। এইটো প্ৰব্লেম নাই, স্পেচিফিক অনাৰেবল মিনিষ্টাৰ। কৰি দিব পাৰে। হৈছে ছাৰ, হৈ গ'ল, এতিয়া আপোনাৰ টাইম। উপাধ্যক্ষ মহোদয়, আমাৰ মাননীয় সদস্য দুগৰাকী ইয়াত বক্তব্য ৰাখি 3গৰাকী সদস্যই বক্তব্য ৰাখিছে। ইয়াত প্ৰথমটো ক্লজ 2 যিটো কৈছে যে কমিশ্যন শ্বেল কনচিষ্ট অফ চেয়াৰপাৰ্চন, এ ভাইচ চেয়াৰপাৰ্চন এণ্ড 5 members to be constituted by the central government, amongst the persons of the ability and integrity. তাত পিছত লিখিছে provided that the members including chairperson shall be from amongst the minority communities. তাৰমানে কথাটো হ'ল কি, আমাৰ এতিয়া নন্দিতা বাইদেৱে যিটো কথা কৈছে যে ইচ কমিউনিটি, তাৰমানে যেতিয়া আইন এখন বনাই আইনৰ লেংগুৱেজটো আৰু আমি লিখা লেংগুৱেজটো বেলেগ হয়, সেইটো আমি সকলোৱে মানিব লাগিব। এমংছ ইচ কমিউনিটি মিনছ হোৱাট, এই 6টা কমিউনিটিৰ কথাই কোৱা হৈছে। এই 6টা কমিউনিটিৰ পৰাই থাকিব মেম্বাৰটো। এটা মেম্বাৰ বঢ়াই দিয়াটো আমাৰ কোনো আপত্তি নাই, সেইটো কোনো বিষয়ো নহয়। কিন্তু প্ৰশ্নটো দেখিছে, এটা মেম্বাৰ আমি যেতিয়া বঢ়াই দিম, এতিয়া 6টা কমিউনিটিৰ কাৰণে আমি এটা বেলেঞ্চত ৰাখিছোঁ কি যে 6টা কমিউনিটিৰ ভিতৰত এজন চেয়াৰমেন হ'ল আৰু বাকী কমিউনিটি কেইটাৰ পৰা মেম্বাৰ হ'ল। এতিয়া যদি আমি 7জন মেম্বাৰ কৰি দিওঁ, আপোনালোকে কোৱা মতে চেয়াৰপাৰ্চনজন ছাপ'জ মই ক'লোঁ মুছলিমৰ পৰা হ'ল, ধৰি লওঁ, আৰু বাকী 5টা কমিউনিটিৰ পৰা 5টা হ'ল, এতিয়া 6টা হয়। এতিয়া 7টা যদি আমি কৰি দিওঁ, ছাপ'জ মাইনৰিটি কমিউনিটিৰ এই কমিশ্যনৰ চেয়াৰমেনটো মুছলিমৰ পৰা হ'ল, তেতিয়া এই যিকেইটাক আৰু প্ৰত্যেকটো কমিউনিটিৰ পৰা এজনকৈ মানুহ আহিব লাগে। 7 এইকাৰণে ভবা হৈছিল যে লেংগুৱেজটো যিহেতু আমাৰ অসমৰ চৰকাৰে আগৰ এক্টত আছিল, কিবা কাৰণে এমেণ্ডমেণ্ট আহিব নেকি এইটো ভাবি লোৱা হৈছিল। গতিকে মন্ত্ৰীৰ কোৱাত মই আশ্বস্ত ব্যক্তিগতভাৱে, গতিকে উইথড্ৰ কৰিছোঁ। হাফিজ চৌধুৰী। হাফিজ বছিৰ আহমেদ উইথড্ৰ কৰিছেনে আপুনি? ঠিক আছে মাননীয় উপাধ্যক্ষ মহোদয়, মানে আমিও এইটো এইকাৰণে আনিছিলোঁ প্ৰস্তাৱটো, যাতে এগৰাকী খুব এফিচিয়েণ্ট ভাল মানুহ হয় চলাব পাৰে। গতিকে চৰকাৰে যদি তেনেকুৱা মানুহ দিয়ে তেতিয়া এইটো কথা মোৰ ক'বলৈ থাকিব উপাধ্যক্ষ ডাঙৰীয়া। এখেতে কৈছে যে IAS অফিচাৰ এজন দিব লাগে, ৰিটায়াৰ্ড IAS অফিচাৰ। এইটো অপেন আছে, এইটো IAS অফিচাৰো হ'ব পাৰে, আপুনিও হ'ব পাৰে, ময়ো হ'ব পাৰোঁ, যিকোনো এজন হ'ব পাৰে ইয়াত। XYZ এইটো অপেন, গতিকে সেইটো ক্ষেত্ৰত কোনো অসুবিধা নাই। গতিকে আমি যদি আজি কৈ দিওঁ যে ইয়াতে অকল ৰিটায়াৰ্ড IAS অফিচাৰ হ'ব পাৰিব, তাতকৈ এজন IAS অফিচাৰজনতকৈ কোনোবা আৰু এজন এই ছেক্টৰটোত কাম কৰা ভাল মানুহ নাথাকিব পাৰে, তেতিয়া তেওঁ ডিপ্ৰাইভ হ'ব। সেইকাৰণে কথাটো হ'ল কি যে IAS অফিচাৰ এজনক দিব লাগে বুলি আমি কনফাইন নকৰি ইট শুড বি অপেন। ঠিক আছে মাননীয় উপাধ্যক্ষ মহোদয়, প্ৰস্তাৱ দুটাও উইথড্ৰ কৰিছে। সংশোধনী দুটা প্ৰত্যাহাৰ কৰাৰ বাবে সদনৰ অনুমতি আছেনে? সদনৰ সন্মতি সাপেক্ষে সংশোধনী দুটা প্ৰত্যাহাৰ কৰা হ'ল আৰু দফা নং 3 বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য সংশোধনী দুটাৰ এইটো নহয়, ঠিক আছে, 3 নং দফাটো বিধেয়কখনৰ অংশ হ'ব। এতিয়া বিধেয়কখনৰ 1 নং দফাত মাননীয় সদস্য শ্ৰী অখিল গগৈৰ নামৰ এটা সংশোধনী আছে। এতিয়া মাননীয় সদস্য শ্ৰী অখিল গগৈ আপোনাৰ সংশোধনী উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ আহ্বান জনালোঁ। অখিল গগৈ এবচেণ্ট। মাননীয় সদস্যগৰাকী এবচেণ্ট, গতিকে উত্তৰৰ কথা নাহে। অঁ, যাদুৰ নিচিনা হ'ল দেখোন। কোনটো চলি আছিলে? আপোনাৰ সংশোধনী প্ৰস্তাৱটো উঠাওক। নাই, মই এইটো উইথড্ৰ কৰিবৰ কাৰণেহে আহ্বান জনাইছোঁ। কোনটো? আপোনাৰ এটা সংশোধনী প্ৰস্তাৱ আছিলে, আপুনি এবচেণ্ট, গতিকে আমি নেক্সট পৰ্যায়ত যাব খুজিছিলোঁ, কিন্তু আপুনি সেইখিনি আহি পোৱাৰ কাৰণে আপোনাক সেইটো সুযোগ দিয়া হৈছে। হয়, মই এইটো মানে উইথড্ৰ কৰিবৰ কাৰণে যিটো এমেণ্ডমেণ্ট আনিছে সেইটো উইথড্ৰ কৰিবৰ কাৰণে অনুৰোধ কৰিছোঁ। আচ্ছা আচ্ছা, না আপোনাৰ মই বিলখন উইথড্ৰ কৰিবৰ কাৰণে মানে এমেণ্ডমেণ্ট আনিছোঁ। আচ্ছা, আৰু আপোনাৰ এই বক্তব্য নিদিয়ে?
এতিয়া উত্তৰটো দিওঁ। মাননীয় উপাধ্যক্ষ মহোদয়, চৰকাৰে যেতিয়া এখন বিল আনে, জনসাধাৰণৰ কল্যাণৰ অৰ্থে বিলখন আনে। গতিকে বিলখন এজন মাননীয় সদস্য যদি কৈ দিয়ে এইখন উইথড্ৰ কৰি দিয়ক, সেইটো এমেণ্ডমেণ্ট নহ'ল নহয়। না এমেণ্ডমেণ্টটো নহ'ল, এইখন উইথড্ৰ কৰি দিয়ক, বিলখন উইথড্ৰ কৰি দিয়ক। মানে চৰকাৰে বিল এখন উইথড্ৰ কৰি দিব নেকি? চৰকাৰী বিলখন আহে জনসাধাৰণৰ কল্যাণৰ কাৰণে। গতিকে মাননীয় সদস্যসকলক মই অনুৰোধ কৰোঁ সদস্যজনক যে তেখেতে যদি ইয়াত এমেণ্ডমেণ্ট আনিলেহেঁতেন গোটেই বিলখনৰ ওপৰত, আৰু প্ৰত্যেকটো দফাৰ ওপৰত ক্লজ বাই ক্লজ যদি ক'লে যে এইটো এনেকুৱা, এইটো এনেকুৱা, এইটো এনেকুৱা, এইটো এনেকুৱা, এইটো এনেকুৱা, গোটেই আইনখনৰ ওপৰত যদি তেখেতে যদি ক্লজ বাই ক্লজ আনি পেলাই যদি তেওঁ যদি জাষ্টিফাইড কৰিলে হয় যে এই কাৰণত এই ক্লজবিলাক কেঞ্চেল কৰিব লাগে, গতিকে এই যিখন বিল আনিছে এইখন ট'টেলি উইথড্ৰ কৰিব লাগে। তেখেতে কথা নাই বতৰা নাই, কওক আপুনি এইখন উইথড্ৰ কৰক। এইটো চাব পাৰে নতুন সদস্যৰ কাৰণে এইটো হৈছে হয়তো। আৰু আগলৈ নতুন সদস্য বুলি নহয়, এইটো মানে কথাটো হৈছে কি যে বিলখন উইথড্ৰ কৰক বুলি কৈ দিলে উইথড্ৰ নকৰে বিলখন। গতিকে মই ভাবোঁ মাননীয় সদস্যগৰাকী নেক্সটবাৰ যেতিয়া কোনোবা বিলত পাৰ্টিচিপেট কৰে, যদি বিলখন উইথড্ৰ কৰিব লাগে বুলি ভাবে, তেতিয়া প্ৰতিটো ক্লজত, প্ৰতিটো ছেকশ্যনত আপোনাৰ জাষ্টিফিকেশ্যন লৈ আহি পেলাই ইয়াত বক্তব্য ৰাখিলে তেতিয়া আমি সেইমতে চাম। আনিছে আপুনি যিটো এমেণ্ডমেণ্ট আনিছে, আমি এইটো এমেণ্ডমেণ্ট আনিব নালাগে বুলি কৈছোঁ। সেইকাৰণে আপুনি যিটো এমেণ্ডমেণ্ট আনিছে তাক উইথড্ৰ কৰিব দিছোঁ। কিয় নালাগে বুজাই দিয়ক কিয় নালাগে। একচুৱেলি বুজাই দিয়ক কিয় নালাগে। মই মানে এই বস্তুটোৰ কাৰণে এতিয়া প্ৰিপেয়াৰ নহ'লোঁ, পিছৰখিনিৰ কাৰণে প্ৰিপেয়াৰ হৈ আছিলোঁ কাৰণে। নহয়, মাননীয় সদস্য, আপোনালোকে যদি প্ৰিপেয়াৰ হৈ নাহে সদনৰ বহুমূলীয়া সময়বিলাক নষ্ট নকৰিব, এইটো আমাৰ অনুৰোধ। ঠিক আছে মাননীয় সদস্য, এতিয়া আপুনি এইটো উইথড্ৰ কৰিব নাই। মই এমেণ্ডমেণ্টটো উইথড্ৰ কৰিব লাগে বুলি, কাৰণ এই আপুনিতো এমেণ্ডমেণ্টটো আছিলে উইথড্ৰ কৰিবলৈ, এতিয়া আপোনাৰ এমেণ্ডমেণ্টটো আপুনি উইথড্ৰ কৰিব নাই, যিটো প্ৰস্তাৱ আনিছিলে। নহয়, মইতো উইথড্ৰ নকৰোঁ, আপোনালোকে পাছ কৰাই লওক নিজে। ঠিক আছে, নিজে ভোটিঙত পাছ কৰাই লওক। মই কৈছোঁ যে পলিটিকেল এপইণ্টমেণ্ট, মই এতিয়া সংশোধনীটো সদনত দাঙি ধৰিলোঁ। অসমৰ মানুহে বুজিলে আজি দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 শ্বেল বি উইথড্ৰন। যিসকল মাননীয় সদস্য সংশোধনী সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ নহৰ সাপেক্ষে সংশোধনী প্ৰস্তাৱটো নাকচ কৰা হ'ল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। অখিল গগৈ ডাঙৰীয়া নহয় বুলি নক'লে দেখোন। মই ভাবোঁ হৰৰ সাপেক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। কাৰ্যসূচী নং 6 গ মাননীয় সংখ্যালঘু কল্যাণ আৰু উন্নয়ন মন্ত্ৰীক বিধেয়কখনৰ পাৰিত কৰিবলৈ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। উপাধ্যক্ষ মহোদয়, দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম ষ্টেট কমিশ্যন ফৰ মাইনৰিটিজ এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হৰৰ সাপেক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল, বিধেয়কখনো পাৰিত কৰা হ'ল। এতিয়া কাৰ্যসূচী নং 7 ক মাননীয় উদ্যোগ আৰু বাণিজ্য মন্ত্ৰীক দ্য আছাম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, দ্য আছাম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন এমেণ্ডমেণ্ট বিল 2022 দফাই বিবেচনা কৰাৰ বাবে মই সদনত উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়,
যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় ৰফাকে প্ৰস্তাৱটো গৃহীত হ'ল। কাৰ্যসূচী নং 7 খ বিধেয়কখনৰ 2 নং আৰু 3 নং দফাত দুটাত সংশোধনীৰ প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 2 আৰু 3 নং দফা সদনৰ মাজত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 2 নং আৰু 3 নং দফা দুটা বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়। যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় ৰফাকে 2 নং আৰু 3 নং দফা দুটা বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 4 নং দফাত মাননীয় সদস্য কমলাক্ষ দেৱ পুৰকাষ্টৰ নামত দুটা আৰু দেৱব্ৰত শইকীয়া, ভৰত চন্দ্ৰ নৰহ, ৰকিবুল হুছেইন, শিৱামণি বৰা, ভাস্কৰ জ্যোতি বৰুৱা, ৰেকিবুদ্দিন আহমেদ, দিগন্ত বৰুৱা, আব্দুৰ ৰচিদ মণ্ডল, বৰ্মন কাৰেক্ট কৰি দিলে হ'ল বৰ্মন বুলি, শ্ৰী ৱাজেদ আলী চৌধুৰী, খলিল উদ্দিন মজুমদাৰ, কমলাক্ষ দেৱ পুৰকাষ্ট, ছিদ্দিক আহমেদ, নুৰুল হুদা আৰু শ্ৰী মিছবাউল ইছলামৰ লস্কৰৰ নামত মুঠ 3টা সংশোধনী আছে। এতিয়া মই মাননীয় শ্ৰী কমলাক্ষ দেৱ পুৰকাষ্ট আৰু শ্ৰী দেৱব্ৰত শইকীয়াৰ সহযোগী 13জন আপোনালোকৰ সংশোধনীৰ প্ৰস্তাৱ 3টা উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য ৰাখিবলৈ জনালোঁ। The Assam Industrial Infrastructure Development Corporation Amendment Bill 2022. I beg to move in subsection A inverted comma B of the clause 4 of the proposed bill, the word public person of reporting appearing in the line 2, 3 shall be substituted by the following word: UPSC, APSC pass out, or a person who is not belonging rank of the secretary in Assam government. In subsection H of the clause 4 of the proposed bill of the word non between the word 2 official appearing in the first line shall be deleted. অধ্যক্ষ মহোদয় মোৰ কথাখিনি মই কৈ আছোঁ আৰু অধ্যক্ষ মহোদয় আপোনালোকে a chairman to be appointed, a vice chairman to be appointed, the senior most secretary appoint কৰিব ঠিকই আছে। অধ্যক্ষ মহোদয় এটা বস্তু মই বুজিব পৰা নাই, 2 non-official director nominated by the state government, যদি স্টেট গভর্নমেন্টে যদি এপয়েন্ট করে তেনেহলে নন অফিসিয়াল কেনেকৈ হ'ব? এই বস্তুটো অকণমান বুজাই দিব লাগে, 1 নম্বৰ কথা। আৰু 2 নম্বৰ কথাটো হৈছে কি অধ্যক্ষ মহোদয়, যে a public person or reportee of a qualified person, that means অধ্যক্ষ মহোদয় এই যে পাব্লিকৰ পৰা দুজন ৰেপুটেড পাৰ্চন যে ল'ব লাগে, মোৰ কথাটো এনেকুৱা আছিল যে ৰেপুটেড পাৰ্চন বুলি যে ৰিটায়াৰ্ড IAS বা APS যিবিলাক ৰিটায়াৰ্ড আছে সিহঁতৰ পৰা যদি 2জন মেম্বাৰ লোৱা হয় তেনেহ'লে স্পেচিফিক কৰি দিলে ভাল, তখন ডিগনিটিটো বাঢ়িব অধ্যক্ষ মহোদয়। এই যিটো কমিটি যিটো হ'ব কমিটিৰ ডিগনিটি বাঢ়িব আৰু কামটো ভালকৈ হ'ব। সেইকাৰণে এই কথাখিনি মই জাষ্টিফিকেশ্যনটো দিলোঁ। মই ভাবোঁ যে যেতিয়া এখন নিশ্চয় এখন আসাম ইণ্ডাষ্ট্ৰিয়েল ডেভেলপমেণ্ট কৰ্পৰেশ্যন এমেণ্ডমেণ্ট এটা হ'ব, হৈ কিনে এটা কৰ্পৰেশ্যন এটা হ'ব, ভালে কথা। আৰু সেইটো কাৰণে যে কৰ্পৰেশ্যন যদি হয় এইটো ডিগনিটিটো যাতে ভাল হয়, যাতে ভালকৈ যাতে কাজ কৰ্মবিলাক কৰিব পাৰে। আৰু নন অফিচিয়েল যিটো কথাটো আছে এই কথাটো আমাক বুজাই দিলে হ'ল আৰু মন্ত্ৰী মহোদয়ক মই অনুৰোধ কৰিছোঁ। আপোনালোকৰ 3টা প্ৰস্তাৱ হেৰি কৰিলে ন? কৰিলোঁ। I beg to move in sub নালাগে না? আচ্ছা মই কথা মুক্ত কৰিলে আছোঁ। অধ্যক্ষ মহোদয়, যে বিলখনত আমাৰ মাননীয় মন্ত্ৰী মহোদয়ে ইয়াত যিটো এটা কথা কৈছিলে যে কোনো ফাইনেন্সিয়েল হেৰি হ'ব নাহে বুলি কৈছিলে। বিলখনত যিটো কৈছিলে যে কোনো ফাইনেন্সিয়েল বাৰ্ডেন নাহে বুলি কৈছিলে, সেইটো আপুনি মাননীয় মন্ত্ৰী মহোদয়ে কৈছে কথাটো, ফাইনেন্সিয়েল বাৰ্ডেন নাহে বুলি। সেই কথাটো হ'ল মন্ত্ৰী মহোদয় যে আগতে আপোনাৰ কমিশনাৰ এণ্ড স্পেচিয়েল ছেক্ৰেটাৰী টু গভৰ্ণমেণ্ট অফ আছাম আছিলে এইটোত, এতিয়া দিব বিচাৰিছে এ চেয়াৰমেন টু বি এপইণ্টেড বাই দ্য গভৰ্ণৰ অফ আছাম হু শ্বেল বি পাব্লিক পাৰ্চন অৰ এ কোৱালিফাইড প্ৰফেশ্যনেল হেভিং এডুকেট নলেজ। মই উদ্দেশ্যটো বুজি পোৱা নাই। বিৰ ক্ষেত্ৰতো সেই ভাইচ চেয়াৰমেনটো সেনেকৈ কৈছে। এতিয়া কথাটো হৈছে ইয়াত এটা বাৰে বাৰে এটা কথা কোৱা হৈছে, আপোনাক দেখিব যে য'ত তেখেতে মাননীয় মন্ত্ৰী মহোদয়ে কৈছিলে যে কোনো ফাইনেন্সিয়েল লাইবিলিটিজ নাই বুলি কৈছিলে, তাত লিখিছে যে পাৰ্কছ এণ্ড ফেচিলিটিজ অফ দি চেয়াৰমেন এণ্ড ভাইচ চেয়াৰমেন, দ্য চেয়াৰমেন এণ্ড ভাইচ চেয়াৰমেন shall be entitled to such honorarium, parks, facilities may be notified by the state government from time to time.
এই এজন চেয়াৰমেন আৰু এজন ভাইচ চেয়াৰমেন হোৱা মানে আপুনি মন্ত্ৰী মহোদয় এখন তেওঁক গাড়ী দিয়ক, তেওঁৰ ষ্টাফ দিয়ক, PA দিয়ক, CA দিয়ক, ঠিক ভাইচ চেয়াৰমেনৰ ক্ষেত্ৰতো একেটা অৱস্থাই হ'ব। গতিকে সেইকাৰণে মাননীয় মন্ত্ৰী মহোদয় যে আমাৰ চৰকাৰে আপোনালোকে এটা সিদ্ধান্ত দিছে যে খৰচ কমাব লাগে, যে আমি যদি আকৌ নন অফিচিয়েল মানুহক আমি চেয়াৰমেন পাতি দিব যাওঁ তেতিয়াতো খৰচটো বৃদ্ধি হ'ব। আৰু মই এটা কথা মাননীয় মন্ত্ৰী ধন্যবাদ জনাইছোঁ, আপুনি কষ্ট কৰিছে বহুতখিনি। বা AIDC নহয়, এই IDC, এইটো বহুত পুৰণা সংগঠন আগৰ পৰা আছে, আপোনাৰ কামো কৰি আছে, বহুতো বড়ো কাম চাম কৰিছে কিবা কিবি। এতিয়া আপোনালোক ডাঙৰ প্ৰজেক্ট কৰিছে, মই জানো, সেইকাৰণে সুধিছোঁ। মন্ত্ৰী মহোদয় আগতে মই চাকৰি কৰি থাকোঁতে মই গৈছোঁ এইবিলাকত। মন্ত্ৰী মহোদয় কথা এটা হ'ল কি, মই এইখিনিতে এটা এডভাইচ দিব বিচাৰিছোঁ, আপুনি যদি গ্ৰহণ কৰে। এতিয়া চাওক, এতিয়া আমাৰ গুৱাহাটীৰ আপুনি কালাবাহাৰ এৰিয়াত যাব, ধীৰেণপাৰাত যাব, এইবিলাক এৰিয়াত চকলেটৰ ইণ্ডাষ্ট্ৰিৰ পৰা চাৰ্ফৰ পাই আপোনাৰ চাবোন বহুত ফেক্টৰী আছে। লাহে লাহে গুৱাহাটীখন এতিয়া জনসমাগম লাহে লাহে বৃদ্ধি হ'ব ধৰিছে। আপোনালোকে AIDCৰ কথা কৈছোঁ যিহেতু এইটো, আপোনালোকে যদি সংস্কৃত গুৱাহাটীৰ অলপ আশে পাশে ধৰক নলবাৰী বা টিহু, আপুনি নাথগুচিলৈ যিটো কৰিছে সেইটো মই ভালেই পাইছোঁ, এটা ইণ্ডাষ্ট্ৰিয়েল বেল্ট ঘোষণা কৰিছে টিহু। তাৰ আশে পাশে আপোনালোকে গভমেণ্ট মাটি আপোনালোকে লৈ লওক, আপোনালোকে একুয়াৰ কৰি লওক, গভমেণ্ট মাটি এলটমেণ্ট লৈ লওক। আপোনালোকে গোটেই ডাঙৰ এতিয়া এৰিয়া বাউণ্ডাৰী দিয়ক, ইলেক্ট্ৰিচিফিকেশ্যন দিয়ক, ৱাটাৰ চলাৰ সুবিধা দিয়ক। আৰু লাহে লাহে যিবিলাক মানুহে আমাৰ কালাপাহাৰ এৰিয়াত বা এই আমাৰ গুৱাহাটীৰ মাজত ইণ্ডাষ্ট্ৰি কৰি আছে তেওঁলোকক তালৈ যাবলৈ বাধ্য কৰক, তেতিয়া সেই জেগাবিলাকো উন্নতি হ'ব। মন্ত্ৰী মহোদয়, সেই ক্ষেত্ৰত আপোনালোকক এটা কথা ক'বলৈ বিচাৰিছোঁ যে আপোনালোকৰ যিখন আমাৰ ইণ্ডাষ্ট্ৰিয়েল বেল্ট বন্দা আছে, বামুণী মৈদাম আছে, এতিয়া ৰাণীত হৈছে, ৰাণীততো বাৰু দূৰত ঠিকে আছে, কিন্তু এতিয়া বামুণী মৈদামৰ ইণ্ডাষ্ট্ৰিয়েল বেল্টত যদি ডাঙৰ এটা কাৰখানা হয়, তাতে ধোঁৱাই চানি ধৰিব, পলিউশ্যন এটা হ'ব। বন্দাটো সেনেকুৱা, মানুহ জনবসতি বৃদ্ধি হৈছে। গতিকে এই চিন্তাটো কৰিব পাৰি নেকি মাননীয় মন্ত্ৰী মহোদয়, মই আপোনাক সুধিব বিচাৰিছোঁ। মাননীয় মন্ত্ৰী। মাননীয় উপাধ্যক্ষ মহোদয়, যে আমাৰ যিটো কথা আমাৰ কমলক্ষ দেৱপ্ৰকাশে কৈছে যে আমাৰ চেয়াৰমেন, ভাইচ চেয়াৰমেন ৰিটায়াৰ্ড IAS IPS অফিচাৰ হ'ব লাগে, তেনে কৈছে। প্ৰশ্নটো হৈছে কি যে এইটো হ'ল ইণ্ডাষ্ট্ৰি ৰিলেটেড বিষয়। ইণ্ডাষ্ট্ৰি ৰিলেটেড বিষয় এটাত আমি চাব লাগিব যে অকল IAS আৰু IPSৰ মাজত আমি কনফাইন কৰি থ'ব নালাগে, এইটো আমি অপেন কৰিব লাগে। যেনে মই কথা এটা কৈছোঁ, এক্সাম্পল এটা দিছোঁ, যেনে AIDCৰ আমি এজন বৰ্ড অফ ডাইৰেক্টৰ মেম্বাৰ দিছোঁ অভিজিত বৰুৱা। অভিজিত বৰুৱাক নিদি ৰিটায়াৰ্ড IAS অফিচাৰতো দিব পাৰিলোহেঁতেন। অভিজিত বৰুৱাক এইকাৰণেই দিছোঁ যে তেওঁ এজন IITৰ পৰা পাছ কৰা IITian আৰু তেওঁ এটা ইন'ভেটৰ, যে অক্সিজেন তেওঁ অসমত বনাইছে, অক্সিজেন প্লাণ্ট। গতিকে বতাহ, তেওঁৰ কেপিটেলটো বতাহৰ পৰাই তেওঁ লয় আৰু তাৰ পৰা তেওঁ অক্সিজেন তৈয়াৰ কৰে, লিকুইড অক্সিজেনো তৈয়াৰ কৰে। ভাৰতবৰ্ষত যেতিয়া অক্সিজেনৰ অভাৱ হৈ আছিল, অসমত অক্সিজেনৰ অভাৱ নাছিল আৰু 500 মেট্ৰিক টন লিকুইড অক্সিজেন অসমত ছাৰপ্লাছ আছিল, কাৰণ 9টা অসমত তেনেকুৱা ধৰণৰ মানে অক্সিজেন প্লাণ্ট অসমত আছিল। এতিয়া আজি আপুনি কোৱা মতে এজন IPS আৰু এজন IAS ৰিটায়াৰ্ড অফিচাৰক দিয়াটো ভাল হ'ব নে অভিজিত বৰুৱাৰ দৰে এজন ব্যক্তিক দিয়াটো ভাল হ'ব, সেইটো আমাৰ কথা আছে। আমি সদায় আমি যিহেতুকে পলিটিক্স কৰা মানুহ, আপোনালোকৰ পলিটিক্স কৰে, আমি সকলোতো পলিটিকেল এৰেনাটোত আছোঁ। গতিকে আগত এটা ব্যুৰ'ক্ৰেচিৰ এটা আছিল হেৰি, কিন্তু আজিৰ দিনটোত আপোনালোকৰ ব্যুৰ'ক্ৰেচ আৰু ব্যুৰ'ক্ৰেচসকলৰ ব্যুৰ'ক্ৰেচ হ'ল IAS অফিচাৰ, IPS অফিচাৰ। কি ব্যুৰ'ক্ৰেচ? তেওঁলোকে হ'ল এপইণ্টেড ব্যুৰ'ক্ৰেচ। আৰু আপুনিও ব্যুৰ'ক্ৰেচ, আমি যিমান ইয়াতে আছোঁ আমি কি ব্যুৰ'ক্ৰেচ? আমি ইলেক্টেড ব্যুৰ'ক্ৰেচ। গতিকে আমি ব্যুৰ'ক্ৰেচিৰ ওচৰত আমি কিয় ইমান হেয় হৈ যাব লাগে? আমি ইমানেই মানে আমাৰ কথাটো কি হ'ল, ইয়াৰ আগৰ যিখন আইন আছে তাতো আপোনালোকে কৈছে ৰিটায়াৰ্ড IAS IPS অফিচাৰ দিয়ক। আমাৰ মাজত এনেকুৱা মানুহ নাই নেকি? যে মই এটা সাধাৰণ উদাহৰণ মাত্ৰ দিলোঁ অভিজিত বৰুৱাৰ কথাটো। তো সেইকাৰণে মই ভাবোঁ যে এইটো ক্ষেত্ৰত আমি যিসকল মানুহ য'ত প্ৰকৃততে যোগ্য হয় তেনেকুৱা ব্যক্তিসকলক দিয়াৰ কাৰণে এই ব্যৱস্থাটো লোৱা হৈছে। দ্বিতীয় কথা, আমাৰ যিটো কৈছে যে অনাৰেৰিয়াম এটা দিয়া হ'ব, গতিকে আমি ইয়াতে ফাইনেন্সিয়েল ইনভলভমেণ্ট নহয় কিয়? কাৰণ তাৰ দৰমহাৰ কোনো পে স্কেল নাই, কি ইটো নাই সিটো নাই, এইবিলাক আমি কৰা নাই।
অনাৰেৰিয়াম এটা দিয়া হয়। অনাৰেৰিয়াম মানে যিকোনো বৰ্ডতে মিটিং যেতিয়া হয়, আপুনি চৰকাৰত চাকৰি কৰিছিল, আগতে ছিনিয়ৰ ACS অফিচাৰ আছিল, আপুনি জানে ভালকৈ দিগন্ত বৰ্মন ডাঙৰীয়া। গতিকে এটা যিকোনো এখন বৰ্ডত মিটিং হ'লে মিটিঙৰ যিসকল মেম্বাৰ আহে এটা অনাৰেৰিয়াম দিয়া হয়, সেইটো নিয়ম। গতিকে সেইটো আৰু পইচাৰ মানে ডেফিনিট তাতে এনেকুৱা নহয় যে মেম্বাৰটো হ'লে তেওঁৰ পে স্কেল ইমান হ'ব, তেওঁৰ এনেকুৱা হ'ব, এইটো এটা মানে এনেকুৱা ধৰণৰ এটা ব্যৱস্থা নাথাকে। আৰু দ্বিতীয় কথাটো হৈছে কি, যিটো আপুনি কৈছে সেইটো কথাত মই একমত, কিন্তু একমত হ'লে মই নিৰূপায়। যেনে এতিয়া কালাপাহাৰ এৰিয়াত আমাৰ চাইকেল ফেক্টৰী, তাত যিমান ইণ্ডাষ্ট্ৰী আছে, যেনে আজি গুৱাহাটীত আমাৰ বামুণী মৈদামত যিখন ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আছে, যেনে আমাৰ আজি গুৱাহাটীত আছাম কাৰ্বন, ইণ্ডিয়া কাৰ্বনৰ নিচিনা পলিউটেড ইণ্ডাষ্ট্ৰী গুৱাহাটীৰ মাজ মজিয়াত আছে। তো এইবিলাক কথাত মই আপোনাৰ লগত একমত, কিন্তু আজিৰ দিনটোত এইবিলাক ইয়াৰ পৰা নিয়াটো সম্ভৱ আজিৰ দিনটোত নহয়। বিশেষকৈ আজিৰ দিনটোত সম্ভৱ এইকাৰণে নহয় যে ইতিমধ্যে আপোনাসকলে জানে যে তাত বিভিন্ন ইণ্ডাষ্ট্ৰী ইতিমধ্যে তাত প্ৰতিষ্ঠিত হৈছে, আৰু সেই ইণ্ডাষ্ট্ৰীবিলাক ইণ্ডাষ্ট্ৰিয়েল ষ্টেট হিচাপে সেই সময়ত বহুত বছৰ আগতে আজি, গতিকে সেই সময়ত আমাৰ হয়তো যি ইণ্ডাষ্ট্ৰিয়েল ষ্টেটখন বামুণী মৈদামত পৰিছিল, তেতিয়াতো বিজেপি চৰকাৰ নাছিল, বা তেতিয়াতো নাই, সেইটো বেলেগ কথা। মোৰ কথাটো হ'ল কি, মই তাকে কৈ আছোঁ আপোনাক যে আমাৰ কথাটো হ'ল যে সেই সময়ত যিসকলে ইণ্ডাষ্ট্ৰিয়েল ষ্টেটখন তাত বনাইছিল, তো তেওঁলোকে হয়তো এইটো নাভাবিলে যে চানমাৰীৰ পিছত বোধহয় গুৱাহাটী আগ নাবাঢ়ে, হয়তো তেওঁলোকে তেনেকৈ ভাবিছিল হয়তো। বা ইফালেও আমাৰ এই আৰ্য বিদ্যাপীঠ কলেজৰ পৰা ইফালে আৰু গুৱাহাটীখন আগ নাবাঢ়ে, এনেকৈ হয়তো ভাবিছিল। সেইকাৰণে আমি আমাৰ চৰকাৰ অহাৰ পিছত আমি এটা দূৰদৰ্শীভাৱে আমি কৈছোঁ যে গুৱাহাটীৰ আমি কেপিটেল ৰিজনৰ আমি সীমা বৰ্ধিত কৰি দিছোঁ, আমি মঙলদৈলৈকে ইফালে সীমা দিছোঁ, ইফালে বকলৈকে দিছোঁ, এইফালে জাগিৰোডলৈকে দিছোঁ, ইফালে টিহুলৈকে দিছোঁ। এইখন কেপিটেল ৰিজন হ'ব। আমি এটা কি, আমি দূৰদৰ্শিতাৰে আমি এই সিদ্ধান্তটো আমি লৈছোঁ। এতিয়া আজিৰ দিনটোত আপুনি যিটো কথা কৈছে, গতিকে এই ইণ্ডাষ্ট্ৰিয়েল ষ্টেটৰ উঠোৱাটো সম্ভৱ নহয়, কিন্তু মই আপোনাৰ লগত একমত কথাটো, কিন্তু উঠোৱাটো সম্ভৱ নহয়, কোনো পধ্যে সম্ভৱ নহয়, কাৰণ তাত ইণ্ডাষ্ট্ৰীবিলাক এষ্টাব্লিছ হৈ গৈছে। আৰু সেইবিলাক ইণ্ডাষ্ট্ৰিয়েল ষ্টেট আমাৰ বিজেপি চৰকাৰে কৰা নাই। ইণ্ডাষ্ট্ৰিয়েল ষ্টেটখিনি আগৰ যি চৰকাৰ আছিল, যি পাৰ্টিৰে নহওক, তেওঁলোকে কৰিছে, সেইটো বহুত বছৰ আগত। গতিকে সেইকাৰণে মই ভাবোঁ যে এইটো ক্ষেত্ৰত আপোনালোকে নিশ্চয়, আপোনাৰ কথাটোত মই কিন্তু একমত, কিন্তু উঠাব নোৱাৰে, এইটো উঠাব আপুনিও নোৱাৰে, ময়ো নোৱাৰে, কোনো নোৱাৰে। আৰু যিসকলে বনাইছিল সেই সময়ত এটা দূৰদৰ্শিতা ৰাখি বনাব লাগিছিল। এতিয়া আমি সেইকাৰণে টিহুলৈকে ইণ্ডাষ্ট্ৰিয়েল কৰিডৰ কৰি দিছোঁ, যাতে সকলোৱে গুৱাহাটীৰ ওচৰ পাজৰ যে পলিউটেড নকৰে। আমি এতিয়া ইথানল ইণ্ডাষ্ট্ৰীবিলাক যে দিছোঁ, আমি দূৰে দূৰে দিছোঁ, আমি দৰঙতো তাত দিছোঁ ইথানল ইণ্ডাষ্ট্ৰী, যাতে সেইটো এটা লাইন হৈ যায়। ঠিক তেনেদৰে আজি আমাৰ ইফালে বকলৈকে এইবিলাক আমি ইণ্ডাষ্ট্ৰী, গোৱালপাৰা মাটিয়া আমি এতিয়া ইণ্ডাষ্ট্ৰী যোন আহে আমি তেওঁলোকক তাত যাব দিছোঁ। গতিকে এতিয়া প্ৰশ্নটো হৈছে আমি গুৱাহাটীৰ ওচৰ পাজত আমি সেইকাৰণে এতিয়া ইণ্ডাষ্ট্ৰী হ'ব দিয়া নাই, যে অলপ গুৱাহাটীৰ দূৰৰ ফালে যাওঁ। আৰু গুৱাহাটী কেপিটেল ৰিজনটো আমি সেইকাৰণে ডাঙৰকৈ কৈছোঁ, এটা ভিজন আমি ৰক্ষা কৰিছোঁ। এইখিনি কথা ক'লোঁ, আৰু মই ভাবোঁ যে আপোনালোকে এমেণ্ডমেণ্টটো উইথড্ৰ কৰি ল'ব। এতিয়া সদস্যসকল আপোনালোকৰ 3টা সংশোধনী প্ৰস্তাৱ উইথড্ৰ কৰিবনে? মন্ত্ৰী মহোদয়ৰ জাষ্টিফিকেশ্যনখিনি ঠিকে আছে, আৰু যে মানে আল্টিমেটলি আমাৰ মাজতো এনেকুৱা পাৰ্চন আছে, আমাৰ মাজতো এনেকুৱা ভাল ভাল মানুহ আছে, হয়, এইটো ঠিকে কথা। আৰু লগতে মই এটাই অনুৰোধ কৰিম বাৰু, যেতিয়া চেয়াৰমেন, ভাইচ চেয়াৰমেন বা এইখিনি এপইণ্টমেণ্ট হ'ব, এইখিনি যাতে মানে পলিটিকেলি যাতে নহয়, যাতে মানে ভাল মানুহ হয়, যাতে সমাজত যাতে গ্ৰহণযোগ্য থকা মানুহবিলাক হয়, এইটোৱে মই অনুৰোধ জনাই আছোঁ। নে জাষ্টিফিকেশ্যনখিনি আপোনাৰ ঠিকে আছে, বেয়া দিয়া নাই, আৰু যোৱাটো দিব পৰা নাই, এইটো ভাল জাষ্টিফিকেশ্যন দিছে। কিন্তু মই এইটো অনুৰোধ জনাম যে মানুহখিনি যাতে ভাল মানুহখিনি এপইণ্টমেণ্ট হয়, এইটোৱে অনুৰোধ জনাই কিনে আমাৰ যিটো এমেণ্ডমেণ্ট আছিলে আমি উত্তৰ কৰিলোঁ। ধন্যবাদ। এতিয়া সংশোধনী 3টা প্ৰত্যাহাৰৰ বাবে সদনৰ অনুমতি আছেনে? সদনৰ সন্মতি সপক্ষে সংশোধনী 3টা প্ৰত্যাহাৰ কৰা হ'ল। এতিয়া 4 নং দফা নং 4 বিধেয়কখনৰ অংশ হ'ব। এতিয়া বিধেয়কখনৰ 5 নং দফাটো সংশোধনীৰ প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 5 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 5 নং দফাটো বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে 5 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ কোনো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা
সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় ৰাফুকে বিধেয়কখনৰ 1 নং দফাটো সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 7 গ মাননীয় উদ্যোগ আৰু বাণিজ্যিক মন্ত্ৰীক বিধেয়কখনৰ পাৰিত কৰাৰ বাবে প্ৰস্তাৱ ল'বলৈ অনুৰোধ কৰিলোঁ। অধ্যক্ষ মহোদয়, মোৰো আছিলে এইটোতো এমেণ্ডমেণ্ট। আপোনাৰতো আগতেই গ'ল এইটো, পাছ হৈ গ'ল এইটো আপোনাৰ এমেণ্ডমেণ্টটো। নাই কৈছিলতো আপোনাৰ এমেণ্ডমেণ্টটো কেলে আপুনি গোটেই সদনে নাকচ কৰিলে দেখোন। নহয়, সেইটো আগৰটো আছিলে। হয়। ইণ্ডাষ্ট্ৰীৰ ওপৰততো মোৰ এমেণ্ডমেণ্ট আছিলে অধ্যক্ষ মহোদয়। ইণ্ডাষ্ট্ৰীৰ ওপৰত আপোনাৰ ইয়াত কোনো সংশোধনী অহা নাই। এইটো আছে। নাই, সেইটো পাছ হ'ব নোৱাৰে। পাছ হৈ গ'ল। ক'ত উপস্থিত আছে? মই আগৰটোত উপস্থিত নাছিলোঁ, গতিকে আগৰখন কি চলি আছিলে মই গমেই নাপালোঁ। কথাটোতো ধৰিব নোৱাৰিলোঁ মই, আপোনালোকে কি কৈ আছে মই ধৰিব নোৱাৰিলোঁ। এতিয়া এইখনততো মই আছিলোঁ। আৰে আপোনালোকে একেদিনাই 18খন বিল আনিব পাৰি নেকি? এটা মানুহৰ পক্ষে সম্ভৱ নেকি? কোনটো ক্লজত আছে আপোনাৰ? এইটোতো সম্ভৱ নহয় ন। আপোনাৰ কোনটো ক্লজত আছে? ইয়াততো আপোনাৰ নাপালোঁ, যিখিনিলৈকে গৈছোঁ এতিয়ালৈকে। এইটো হৈ গ'ল যেতিয়া বাদ দিয়ক আৰু। নহয়, আপোনাৰ নামটো নাই। দেয়াৰ ইজ ন' এমেণ্ডমেণ্ট। ইয়াততো নাই। ইয়াত নাই। ইয়াততো নামটো থাকিলে মই ক'লোঁ হয়। ইয়াত নামটো নাই, গতিকে সেইটো দুখ কৰিব নালাগে। মন্ত্ৰী মহোদয়, ইয়াত নাম নাই। মাননীয় উপাধ্যক্ষ মহোদয়, দ্য আসাম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন বিল এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আসাম ইণ্ডাষ্ট্ৰিয়েল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট কৰ্পৰেশ্যন এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল, বিধেয়কখনো পাৰিত কৰা হ'ল। আচ্ছা, এতিয়া এটা এনাউন্সমেণ্ট আছে। অনাৰেবল চিফ মিনিষ্টাৰ will give statement on Assam Meghalaya border settlement at 2:30 PM. আৰু আমি 3 মিনিট আছে, এইখনটো পাৰ নহ'ব। আচ্ছা, আৰু এটা আমি 2টাৰ পৰা 2:30লৈকে লাঞ্চ ব্ৰেক দিয়া হৈছে। লাঞ্চ ব্ৰেকৰ পিছতে আমি 2:30টাত ইয়াত আকৌ উপস্থিত হ'ম। গতিকে উপাধ্যক্ষ মহোদয়, সৰু ৰিকুৱেষ্ট এটা। হয়, আজি আমাৰ সদস্যসকলে কৈছে আজি প্ৰায় 1800মান বিল আছে। হয়, ইয়াৰ পিছত 2:30টাৰ পৰা আকৌ ষ্টেটমেণ্টটো আছে। হয়, যদি অলপ পাৰা যায় স্পীকাৰ ছাৰৰ লগত আলোচনা কৰি আৰু চবলৈ আলোচনা কৰি 1 তাৰিখে অলপ যদি লৈ যায় তেতিয়া কথাবিলাক অলপ ভাল হয়। অলপ চাবচোন। আপোনালোকে কমকৈ ক'লে মানে সোনকালে আমি নহয়, অকল মই ক'লে নহ'ব। এইটো আপোনাৰ চৰকাৰ পক্ষও বোধহয় মান্তি হ'ব, এইটোত কোনো আপত্তি নকৰিব। কাৰণ নহ'লে আজি আপোনাৰ 8টা-9টালৈকে যদি ভালকৈ আলোচনা কৰিবলৈ হয় 8টা, 9টা, 10টা বাজিব। আৰু বোলে এনেকৈ কাইলৈতো নহ'ব, কালি নহ'ব, বেছিটো যোৱাকালি মানে 1 তাৰিখে সেইটোকে কৈ আছোঁ নেমটো, যে 1 তাৰিখে যদি অলপ আমাৰ প্ৰাইভেট খুব বেছি বোধহয় বিজনেছ নাই, বেছি নাই, 23টা আছে, তাৰে 7টা গ'ল। 7টা গ'ল। চাই লওক, কথাটো কৈছোঁ। যদি আপোনাৰ ভালকৈ আলোচনা কৰি খৰচী মাৰি লাগে অলপ, কিন্তু আপোনাৰ প্ৰয়োজন আছে সময়। সেইকাৰণে লাঞ্চ ব্ৰেক দি আমি এক্সটেণ্ড কৰি যাওঁ। যদি লাষ্টত লাগিলে 1 তাৰিখলৈ লৈ যাম। এতিয়া সদন 2:30টালৈকে, আজি 2:30 বজালৈকে স্থগিত কৰা।
এই বস্তুটো যে আছে এনেকৈ থাকোঁ হা ঠিক আছে Hey, boga, doko, doko. Hus, hus, hus. Mai नारानिलाय गुमा गोथावा गै नोंनि महरालाय अन्थाव बाथाव उखुमुदानिलाय खुमब्रा गुफुरादा हिन्जावखौ दा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया खाफालाव गैयाब्ला जुलि जाया दां आइ आफानि खोथा मोनाबोला आसा दाख्लाम दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय आंखौसो गोसोखांदों
जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउस्रिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि हाथासि गोसोआ जाबायो सावादाव हो हो ला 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 बिरबायै फैसालि होसोबायो फागोले आं फागोले हारेले आं फागोले नख्राङाव जोबनाय गैया लैथोआ रुगुं गैया सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो हो हो ला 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 गोसोआ हांख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउस्रिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि जंठी माठी हीराबादी गजन गजन फिठाई बादी जंठी माठी हीराबादी गजन गजन फिठाई बादी निजम
दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफ्राय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला अननायजों बुंसार होगोन बबेबा जोनोमनि बावलांनाय अननाया फैयोब्ला खाथियाव गोरबोनि गेजेराव बोजबना लानानै अननायजों बुंसार होगोन थैजासिम आंलाय नोंनि जाबाय थैजासिम आंलाय नोंनि जाबाय रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना
गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा गोसो बोथोरनि थिननाय एंगार हाया बिखा गोसोखाङाब्ला थेवबो मानो मोननै गोरबोजों जाबावलायो बोराबलायनाय गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा जिलिर जिलिर सानफ्लांसै एखनबा एखनबा अननायनि दोहौआ बुजिया सोमजिया सहाय नाङो माब्लाबादि दुखु दाहानि साजाखौदि गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा नङाथ' नङा अनजालु बे सिमांब्लाबो मोगथांसो आं नोंखौ अराय सम बावनो हाया अननाय दौलेंजों थाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरै जाय हाया आंगो
बोजोबो बेखाय मोननाय गोसो सानैखौ बोजोबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबोयो बे जाखांनाया जोबथि गैया जोंनि अनज्लायनायखौ लांगोन सिगाङाव अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया बिखाया थाबथाया नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया बिखाया थाबथाया बे बोरनाया मेंनायबो गैया गोरबो दाफिनो बायब्ला गोरबोआ अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय गोदै सानखांथिया अन्नायखौ बोजोबो बेखाय मोननाय गोसो सानैखौ बोजोबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया
लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं बारनाय बिबाराव नोंखौ नुयो आं उदांनि जोमैयाव नोंखौ नुयो आं आरो नुबावो आं मिनिस्लु मिनिनाय आंनि जिउनि गोरबो मिजिङाव हायला हुइला मोसाबायनाय हायला हुइला मोसाबायनाय आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै नोंनि महराव सानसेयै सानसेयै नोंनि सायखंखौ होसोयै होसोयै आरो दङ हारसिङै थांनानै दुखु हांमानि बाला गेजेराव गोरबोनि मोजोमसे अननायखौ लानानै गोरबोनि मोजोमसे अननायखौ लानानै आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन अननाय मुंनि बारसे बिबारखौ नोंनो आं गथायनो नेनानै दङ आं अराय समाव आं नोंखौ माबोला
माबोरै बुरखायबावनो बे आंनि दुखुथिया जिउखौ माबोरै थाजिम खालामबावनो बे आंनि खामग्लिनाय गोरबोखौ
এতিয়া অসম মেঘালয়ৰ সীমা নিৰ্ধাৰণ সম্পৰ্কত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই বক্তব্য ৰাখিব। অধ্যক্ষ মহোদয় ষ্টেটমেণ্ট দিবলৈ দিয়ক না, আপুনি বহক না, এটা কথা ক'ব, আপুনি বহক না, এটা কথা কৈ পিছত আপুনি আৰে ষ্টেটমেণ্ট দিবলৈ দিয়ক, আপুনি কি বুজি নাপায়, বহক। মাটি বেলেগক দি দিয়াটো আমি কেতিয়াও মানিব নোৱাৰো। আপুনি বক্তব্য ৰাখিবলৈ দিছে, আপুনি বহক, মানিব নোৱাৰো। আপুনি বহক, প্ৰথমতে ডিসকাস হ'ব লাগে। এলপি ডাঙৰীয়াৰ তৰফৰ পৰা হাউসত এই বিষয়টো প্ৰথমতে আলোচনা হ'ব লাগে। আপুনি এটো অসমত আপুনি বহক, প্ৰথমতে এই বিষয়টো হাউসত আলোচনা হ'ব। আপুনি বহক, আমাক অখিল গগৈ ডাঙৰীয়া আপুনি বহকচোন, বহক, ক'ব নালাগে, ক'বলৈ নিদিয়ে নেকি? মাননীয় অধ্যক্ষ মহোদয়, আজিৰ পবিত্ৰ সদনক মই জনাব খুজিছোঁ যে যোৱাকালি অসমৰ মুখ্যমন্ত্ৰী আৰু মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ মাজত ভাৰত চৰকাৰৰ সন্মানীয় গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াৰ সন্মুখত এখন মেঘালয় আৰু অসমৰ সীমা সমস্যা সমাধানৰ বাবে এখন বুজাবুজিৰ চুক্তি স্বাক্ষৰিত হয়। এই বুজাবুজিৰ চুক্তিৰ সম্পৰ্কত মই পবিত্ৰ সদনত মোৰ বক্তব্য আগবঢ়াব খুজিছোঁ। আমাৰ অবিভক্ত অসমৰ দুখন জিলা খাচী, জয়ন্তীয়া আৰু গাৰো হিলছ, এই দুইখনক সামৰি 2069 চনত মেঘালয়ক এখন স্বায়ত্তশাসিত ৰাজ্য হিচাপে ভাৰত চৰকাৰে ঘোষণা কৰে। পৰৱৰ্তী পৰ্যায়ত নৰ্থ ইষ্ট এৰিয়া ষ্টেট ৰিঅৰ্গেনাইজেশ্যন এক্ট 1971 অনুসৰি 21/1/1972 চনত মেঘালয় ৰাজ্য এখন নতুন ৰাজ্য হিচাপে স্বীকৃতি পায়, পূৰ্ণাংগ ৰাজ্য হিচাপে স্বীকৃতি পায়। সেই সময়ত জিলাসমূহৰ যি বাউণ্ডৰী বনোৱা হৈছিল, বাউণ্ডৰী বনোৱাৰ যিটো ভিত্তি আছিলে, সেই ভিত্তিসমূহ আছিল 1915 চন আৰু 1876 চনৰ গোৱালপাৰা আৰু কামৰূপ জিলা গঠনৰ নটিফিকেশ্যনসমূহ। মেঘালয় ৰাজ্য গঠন হোৱাৰ পিছৰ পৰাই মেঘালয় চৰকাৰৰ ফালৰ পৰা বিভিন্ন সময়ত সীমাক লৈ বিভিন্ন ধৰণৰ দাবী উত্থাপন কৰি অহা হয় আৰু বিভিন্ন সময়ত মেঘালয় ষ্টেট গঠনৰ পিছত বিভিন্ন সময়ত সীমা অংকন কৰাৰ প্ৰচেষ্টাসমূহ চলি থাকে যদিও প্ৰচেষ্টাসমূহ সফল নোহোৱাকৈ থাকি যায়। কামৰূপ জিলাৰ ডিস্পিউটখিনিক লৈ এটা সময়ত জাষ্টিছ চন্দ্ৰচূড়ৰ নেতৃত্বত কমিটিও নিৰ্মাণ কৰা হৈছিলে, কিন্তু তাৰ পিছতো অসম আৰু মেঘালয়ৰ মাজত সীমা সমস্যা সমাধান হ'ব পৰা নাছিলে আৰু তাৰ ফলত এই সীমা সমস্যাই আমাৰ দুয়োখন ৰাজ্যৰ সম্পৰ্ককে নিৰন্তৰভাৱে জৰ্জৰিত কৰি আহিছিলে। 1993 চনত মেঘালয় চৰকাৰে অসম চৰকাৰক আনুষ্ঠানিকভাৱে 12টা এৰিয়াৰ কথা জনায় যে আমাৰ এই 12টা এৰিয়াত ডিফাৰেন্স অফ অপিনিয়ন আছে আৰু এই 12টা এৰিয়াৰ সম্পৰ্কত অসম আৰু মেঘালয়ৰ মাজত আলোচনা হ'ব লাগে। 2011 চনত এই 12টা সীমাৰ ওপৰত আলাপ আলোচনা আগবঢ়াই নিবলৈ বা অঞ্চলৰ ওপৰত আগবঢ়াই নিবলৈ সিদ্ধান্ত লোৱা হয় আৰু মেঘালয় চৰকাৰৰ পৰা ইয়াৰ মানচিত্ৰ আদি বিচৰা হয়। মেঘালয় চৰকাৰে 12টা এৰিয়াজ অফ ডিফাৰেন্স তাৰাবাৰী, গিজাং, হাহিম, লাংপি, বৰদুৱাৰ, বকলাপাৰা, নাওমা, মাউতামুৰ,
খানাপাৰা পিলিংকাটা, দেশ ডুমৰিয়া, ব্লক 1, ব্লক 2, খান্দুলি আৰু ৰাতাচাৰা এই এৰিয়াৰখিনিৰ মাজত ডিফাৰেন্স অফ অপিনিয়ন ৰিজল্ভ কৰিবৰ কাৰণে অসম চৰকাৰৰ লগত আলোচনা আৰম্ভ কৰে। এই মুহূৰ্তলৈকে অসম চৰকাৰৰ মুখ্যমন্ত্ৰীৰ পৰ্যায়ত 22টা আলোচনা অনুষ্ঠিত হৈছে, 22 বাৰ, 19 বাৰ মুখ্য সচিব পৰ্যায়ত আলোচনা হৈছে আৰু 13 বাৰ বিভিন্ন ধৰণৰ মন্ত্ৰী পৰ্যায়ত বা উপায়ুক্ত পৰ্যায় আদিত এই ধৰণে আলাপ আলোচনা হৈ থাকে। 23 জুলাই 2021 তাৰিখে মেঘালয়ৰ মুখ্যমন্ত্ৰী আৰু অসমৰ মুখ্যমন্ত্ৰীৰ মাজত হোৱা বৈঠকত সিদ্ধান্ত লোৱা হয় যে কম স্পৰ্শকাতৰ, বিশেষকৈ লাংপি হওক, ব্লক 1 হওক, ব্লক 2 হওক, দিজ আৰ ভেৰি ভেৰি চেনচিটিভ ডিছপিউট। ইয়াক সমাধান কৰাৰ বাবে বহুতখিনি প্ৰচেষ্টাৰ প্ৰয়োজন হ'ব। কিন্তু এই 12টাৰ ভিতৰত যিকেইটা লেছ চেনচিটিভ ডিছপিউট সেইকেইটা আমি ৰিজল্ভ কৰিবৰ কাৰণে সিদ্ধান্ত লওঁ আৰু সেই এৰিয়াকেইটা আছিল তাৰাবাৰী, গিজাং, হাহিম, বকলাপাৰা, খানাপাৰা পিলিংকাটা আৰু ৰাতাচাৰা। এই ডিচিশ্যনখিনি 6টা এৰিয়াত আমি সিদ্ধান্ত ল'ম বুলি সিদ্ধান্ত লোৱাৰ পিছত আমি 3খন ৰিজনেল কমিটি বনাওঁ, যাতে এই 3খন ৰিজনেল কমিটি সৰ্বদলীয় হয় আৰু এই ৰিজনেল কমিটিৰ প্ৰতিনিধি মণ্ডলকেইটাই সেই সীমান্ত অঞ্চল পৰিদৰ্শন কৰিব পাৰে। আমাৰ অসমত আমি 3টা ৰিজনেল কমিটি বনাওঁ, এটা মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰী ডাঙৰীয়াৰ নেতৃত্বত, এটা মন্ত্ৰী অতুল বৰা ডাঙৰীয়াৰ নেতৃত্বত, এটা মন্ত্ৰী পীযুষ হাজৰিকা ডাঙৰীয়াৰ নেতৃত্বত। সেই ধৰণেও মেঘালয়ৰো 3জন মন্ত্ৰীয়ে 3টা ৰিজনেল কমিটিক নেতৃত্ব দিয়ে। এই ৰিজনেল কমিটিখিনি বনাওঁতে আমি সেই সমষ্টিৰ বিধায়কজনক কমিটিত ৰখাৰ সিদ্ধান্ত লওঁ। ফলত আমাৰ বকো সমষ্টিত কংগ্ৰেছ দলৰ বিধায়ক হোৱাৰ পিছতো বকোৰ বিধায়িকা কমিটিত থাকে, পলাশবাৰী বা আমাৰ পশ্চিম গুৱাহাটী দিছপুৰ আৰু ৰাতাচাৰাৰো স্থানীয় বিধায়ক, তেখেত UDF দলৰ, কিন্তু তেখেতকো এই কমিটিত সন্নিৱিষ্ট কৰা হয় কংগ্ৰেছৰ। এই সৰ্বদলীয় যিখন আমাৰ কমিটি নিৰ্মাণ কৰা হয় সেই কমিটিত জিলা উপায়ুক্তসকল থাকে, আন বিষয়াসকলো থাকে। এই কমিটি কেইখনে আমি 5টা পইণ্ট দিওঁ যে এই 5টা মিউচুৱেলি এগ্ৰিড পইণ্টৰ ওপৰত আপোনালোকে ছাইটবিলাক গৈ চাওক আৰু সমস্যাবিলাক সমাধান কৰক। ইয়াৰ ভিতৰত এটা ৰখা হৈছিল হিষ্টৰিকেল পাৰ্চপেক্টিভ, কাৰণ এই 2খন জিলাত এটা বিশেষ বুৰঞ্জী আছে যে এই গোটেইখিনি এৰিয়া সংলগ্ন হয় বিভিন্ন সময়ত বিভিন্ন পৰ্যায়ত বিভিন্ন ৰজা, বিভিন্ন মৌজাদাৰ, বিভিন্ন গাঁওবুঢ়াৰ শাসন কৰাৰ কাৰণে কোনোবা এটা পৰ্যায়ত এই অঞ্চলবিলাক কামৰূপৰ মৌজাদাৰ হাতত আছিল, কোনোবা এটা পৰ্যায়ত খাচী পাহাৰত আছিলে। এই ধৰণৰ তাত এটা খুব 100 years 200 yearsৰ হিষ্ট্ৰী কিছুমান তাত সন্নিৱিষ্ট আছিলে। তাৰপিছত আমি চাব দিছিলোঁ এথেনিচিটি অফ লোকেল পপুলেশ্যন, কাৰণ ডিছপিউটেড এৰিয়া ইমান কম আছিলে যে এখন গাঁৱত গাৰো মানুহ যদি মেঘালয়ৰ পৰা আছে, তাৰ পৰা স্প্লিট হৈ কাষৰ গাঁওখনত গৈ তাতে তেওঁলোকে এটা গাঁও কৰি 2খন গাঁও কাৰ্যত একেলগে আছে, কাৰণ গোটেইখিনি মানুহ গাৰো। সেইকাৰণে আমি চাব দিছিলোঁ যে আপোনালোকৰ এথেনিচিটিটো কি। তাৰপিছত আমি চাব দিছিলোঁ যিহেতু আল্টিমেটলি আমি মানুহক সেৱা কৰিব লাগিব আৰু আমি এটা কথা বুজি চাব লাগিব যে অসম, মেঘালয় সকলোৰে জনসাধাৰণ হোৱাৰ উপৰিও তেওঁলোক ভাৰতীয় নাগৰিক। আজি আমি চাব লাগিব যে এজন ইণ্ডিয়ান চিটিজেনে স্কুলত পঢ়াৰ অধিকাৰ আছে নাই, লাইট পোৱাৰ অধিকাৰ আছে নাই, পানী পোৱাৰ অধিকাৰ আছে নে নাই, কণ্টিউগিটি অৰ্থাৎ প্ৰশাসনিকভাৱে তেওঁলোকৰ ফায়াৰ ব্ৰিগেড এটা হ'লে, ঘৰ এটা জ্বলিলে, মেডিকেল ইমাৰ্জেঞ্চি হ'লে ক'ৰ পৰা গৈ ফাষ্ট ৰেছপণ্ড কৰিব পাৰি। চ' কণ্টিউগিটি ৱাজ মেড ওৱান অফ দ্য ফেক্টৰ্ছ। তাৰপিছত আমি ল'ব দিছিলোঁ পিপলছ উইল।
যে মানুহখিনিয়ে ক'ত থাকিব খোজে, কাৰণ মানুহখিনিৰ ওপৰত জাপি দিয়াৰ কথাটো নাই, পিপলছ উইল, আৰু ছেকেণ্ড আছিলে এডমিনিষ্ট্ৰেটিভ কনভিনিয়েন্স। এই তিনিওখন কমিটিয়ে তিনিওটা অঞ্চলত ফিজিকেলি যায়, মেঘালয়ৰ কমিটিয়েও যায় আৰু অসমৰ কমিটিয়েও যায়, আৰু দুইটা অঞ্চলত কমিটিবিলাকে ভ্ৰমণ কৰে, আৰু কমিটিৰ ভ্ৰমণৰ সময়ত তাৰ লোকেল কমিউনিটি ভিলেজাৰ্ছ সকলোৱে আহি এই কমিউনিটিত এই যিটো প্ৰচেছ আছিল ইনস্পেকশ্যন বা ফিল্ড ভিজিট তাতে সহযোগিতা কৰে। এই ভিজিটৰ পিছত তিনিওখন কমিটিৰ মাজত শ্বিলং আৰু গুৱাহাটীত কেইবাবাৰো বৈঠক অনুষ্ঠিত হয়। এই বৈঠকখিনি অনুষ্ঠিত হোৱাৰ পিছত আমি গোটেই 12টা ডিছপিউটৰ 6টা ডিছপিউট আমি ৰিজল্ভ কৰোঁ। ডিছপিউটেড এৰিয়া আছিলে মাত্ৰ 36 স্কুৱেৰ কিলোমিটাৰ। 36 স্কুৱেৰ কিলোমিটাৰৰ 18.33 স্কুৱেৰ কিলোমিটাৰ মেঘালয়ৰ লগত থাকি যায়, 18.46 স্কুৱেৰ কিলোমিটাৰ অসমৰ লগত থাকে। ইয়াৰ ভিতৰত কিছুমান এৰিয়া অলৰেডি মেঘালয়ৰ লগত বহু দিনৰ পৰা আছে। এনেকুৱা নহয় যে আজি আমি গৈ কাবাক দি দিলোঁ, যেনেকৈ ৰাতাচেৰা এৰিয়া, যিসকল বৰাক ভেলীৰ বিধায়ক আছে তেওঁলোকে জানে যে ৰাতাচেৰাই মেঘালয়কে ভোট দিয়ে, মেঘালয়ৰ লগতে ৰাতাচেৰা আছে, আৰু তাৰ IAP, তাৰ ভোটাৰ্ছ কাৰ্ড, তাৰ ৰেচনৰ দোকান গোটেই মেঘালয়ৰ পৰাই হয়। আমাৰ অসমৰ কোনো এডমিনিষ্ট্ৰেটিভ কণ্ট্ৰল তাত নাছিলেই। সেই ধৰণে আমি গোটেইখিনি চোৱা চিতা কৰাৰ পিছত আমি এই সিদ্ধান্তটো লওঁ যে আমি এই ধৰণে 36 স্কুৱেৰ কিলোমিটাৰ আমি ৰিজল্ভ কৰিম। ইয়াৰ যিখিনি আমাৰ ডিছপিউট আমি ৰিজল্ভ কৰিব যাওঁতে আমি কোনকেইটা ক্ৰাইটেৰিয়া লৈছিলোঁ সেই বিষয়ে আমি আপোনালোকক ইতিমধ্যে অৱগত কৰিছোঁ। তাৰাবাৰী যিটো এৰিয়া আছিলে, তাৰাবাৰী এৰিয়াটো আমি যেতিয়া ডিষ্ট্ৰিবিউশ্যন কৰোঁ তাত 4.69 স্কুৱেৰ কিলোমিটাৰ কনচিষ্টিং অফ আপাৰ তাৰাবাৰী, ৱাকাম, ৰাংখেত, থাংখোলা, চিংমিপিয়া, চিংগিদে, দৈনী, চাৰাদনু, দেৱবোলাপাৰা আৰু বালকাম উইথ 4.69 স্কুৱেৰ কিলোমিটাৰ এইখিনি মেঘালয়লৈকে যোৱাৰ বাবে তাত আমাৰ MOUত সিদ্ধান্ত লোৱা হয়। গিজাং এৰিয়াত টোটেল 13.53 স্কুৱেৰ কিলোমিটাৰ এৰিয়াৰ 2.9 স্কুৱেৰ কিলোমিটাৰ এৰিয়া আমাগাঁও আৰু গোহাঁইমাৰা বোলা দুখন গাৰো ভিলেজ আমাৰ বৰ্ডাৰৰ পৰা বহুত দূৰত আছে, সেইখিনি মেঘালয়ত দিয়াৰ সিদ্ধান্ত লোৱা হয়। কিন্তু যিখন গিজাং ৰিজাৰ্ভ ফৰেষ্ট কনচিষ্টিং অফ 10.83 স্কুৱেৰ কিলোমিটাৰ তেওঁলোকক অসমৰ লগতে এই ৰিজাৰ্ভ ফৰেষ্টখন থকাৰ সিদ্ধান্ত হয়। ঠিক সেইধৰণে হাহিমত 3.51 স্কুৱেৰ কিলোমিটাৰ এৰিয়া আছিলে, তাৰে ৰংথালী, ৰাণীখাট, আঠিয়াবাৰী, তামুংগুৰি, সোণাকুৰি, মাথাপুতা, উমচিক, মাছাপাৰা, ময়ৰাপাৰা, মালাপাৰা, নালপাৰা, চিমৰাং আৰু চিমৰাং চালপাৰা, ইয়াৰে 3.21 স্কুৱেৰ কিলোমিটাৰ মেঘালয়ৰ লগত যায়, আৰু থুৰিপাৰা আৰু থুটিয়া বজাৰ এৰিয়া এই দুইটা অসমৰ লগত থকাৰ সিদ্ধান্ত হয়। বকলাপাৰা যিটো এৰিয়া, বকলাপাৰা এৰিয়াৰ টোটেল ডিছপিউট হয় অনলি 1.57 স্কুৱেৰ কিলোমিটাৰ। তাৰে দুখন ভিলেজ নেমলি বকলাপাৰা আৰু হাওলা উইথ 0.56 কিলোমিটাৰ মেঘালয়ৰ লগত থকাৰ সিদ্ধান্ত হয় মেঘালয়ৰ লগত, আৰু দুখন ভিলেজ জিমৰিগাঁও আৰু লিংখুং 1.1 স্কুৱেৰ কিলোমিটাৰ এওঁলোকে অসমৰ লগত থকাৰ বাবে সিদ্ধান্ত লোৱা হয়। খানাপাৰা পিলিংকেটা এৰিয়াৰ 2.29 স্কুৱেৰ কিলোমিটাৰ এৰিয়াত টোটেল ডিছপিউট আছিল, তাৰে 0.5 স্কুৱেৰ কিলোমিটাৰ মাইখুলি, বৰপথাৰ আৰু পিলিংকাটাৰ অনলি ষ্ট'ন কোৱাৰী এৰিয়াটো, আন এৰিয়া নহয়, আন এৰিয়াখিনি আমাৰ লগত মাইখুলি, পিলিংকাটা আৰু বৰপথাৰৰ অনলি দ্য ষ্ট'ন কোৱাৰী পাৰ্ট কনচিষ্টিং অফ 0.5 স্কুৱেৰ কিলোমিটাৰ মেঘালয়ৰ লগত থাকিব, আৰু গোটেই খানাপাৰা এৰিয়াৰ ডিছপিউটটো ৰিজল্ভ হ'ব যে 0.8 স্কুৱেৰ ইয়াৰ যিখিনি বাকী 2.29ৰ পৰা -0.50
এই গোটেইখিনি স্কুৱেৰ কিলোমিটাৰ অসমৰ লগত থাকিব অৰ্থাৎ কইনাধৰা ASTC ট্ৰেনজিট পোষ্ট অসমীয়া নামঘৰ যিমানখিনি আছিলে এই গোটেইখিনি অসমৰ লগত থকাৰ বাবে সিদ্ধান্ত লোৱা হয় ৰাতাচাৰ এৰিয়া মই আগতে কৈছোঁ যে ইট ৱাজ এ টেকনিকেলি অল এলং ইট ৱাজ ইন মেঘালয়া তথাপিতো 11.2 স্কুৱেৰ কিলোমিটাৰ এৰিয়াৰ মেঘালয়লৈকে 6.42 কিলোমিটাৰ থাকিব বাকীখিনি অসমত থাকিব আৰু বৰাইল ৱাইল্ড লাইফ চেঞ্চুৰীখন আনচেঞ্জ হৈ থাকিব আৰু তাৰে ৰাতাচেৰাৰো 4.79 স্কুৱেৰ কিলোমিটাৰ এৰিয়া অফ বালাচাৰা গ্ৰাণ্ট ৰেভিনিউ ভিলেজ উইল বি নাও পাৰ্ট অফ আছাম এতিয়া গোটেইখিনিৰ মেঘালয়ৰ লগত আছিলে বাট আফটাৰ দিছ এগ্ৰিমেণ্ট Balasara Grant Revenue Village consisting of 4.78 square kilometer jitu gutei khini Meghalaya logot asile now it will come to Assam aru tate jitu nodi ase duikhon rajyok divide koribo সেই নদীখনৰ ওপৰতো ক্ষমতা অসমৰ অব্যাহত থাকিব এইখিনিৰ ওপৰত আমি সিদ্ধান্ত লৈ আমি প্ৰথম মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং এখন ড্ৰাফ্ট মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং বনাওঁ ড্ৰাফ্ট মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ পিছত আমি সৰ্বদলীয় বৈঠক এখন আহ্বান কৰোঁ সৰ্বদলীয় বৈঠকত কংগ্ৰেছ দলক বাদ দি আন সকলোৱে ইয়াক আদৰণি জনায় বিধায়ক অখিল গগৈ ডাঙৰীয়া সভাত আহিব পৰা নাছিল কিন্তু তেখেতে ইয়াত আলোচনাৰ প্ৰয়োজন বা সমৰ্থন নাই বুলি আমাক জনায় কংগ্ৰেছ আৰু অখিল গগৈ ডাঙৰীয়াক বাদ দি আপুনি অলপ পিছত চিঠিখন 2টা বজাত আছিলে চিঠিখন গৈ 3টা বজাত পাইছেগে যি নহওক আপুনি এখন মোক লেটাৰ দিছিলে না নাই দিয়া আপুনি হোৱাটছএপত এখন বহুত ডাঙৰ চিঠি দিছে ঠিক আছে তেলে নাই দিয়া তেলে আপোনাৰ কোনো ভিউ নাই বুলি ধৰিলো মোৰ হোৱাটছএপত আছে মই চাই পিছত দি দিম ঠিক আছে বাৰু ধৰি ললো যে আপোনাৰ কোনো ভিউ নাছিল অপজিশন মইতো অপজিশন বুলিয়ে কৈ আছো আপোনাৰ মই সাপোৰ্ট বুলি কোৱা নাই মই কৈছো কংগ্ৰেছ আৰু আপোনাৰ অপজিশন আছিল বুলি কৈছো আপুনি কমান মই সাপোৰ্ট থকা বুলি শুনিলে নেকি মই বাৰে বাৰে কৈ আছো যে কংগ্ৰেছ আৰু অখিল গগৈয়ে সমৰ্থন কৰা নাছিলে চুক্তিখনক মই নাই বুলি কৈছো আছে বুলি কোৱা নাই কংগ্ৰেছ দলে কৈছিল যে বিধানসভাত আলোচনা কৰিব লাগে অখিল গগৈ ডাঙৰীয়াই কৈছিল সমৰ্থন নাছিলে বাকি আন ৰাজনৈতিক দলবিলাকে ইয়াক আদৰণি জনাইছিলে যে হয় অসম মেঘালয়ৰ ইমান দিনীয়া পুৰণা ডিসপিউট আমি যদি ৰিজলভ কৰিব পাৰো খুব ভাল হ'ব সকলোৱে আদৰণি জনাইছিলে পৰৱৰ্তী পৰ্যায়ত ছাত্ৰ সংগঠন তাত যিকেইটা ছাত্ৰ সংগঠন এক্টিভ হৈ থাকে সদৌ অসম ছাত্ৰ সন্থা নিখিল বড়ো ছাত্ৰ সন্থা নিখিল ৰাভা ছাত্ৰ সন্থাৰ লগতো আমি আলোচনা কৰিছিলোঁ আৰু তেওঁলোকে এটা কথাত গুৰুত্ব দিছিলে বিশেষকৈ সদৌ অসম ছাত্ৰ সন্থাৰ মঞ্চৰ পৰা যে ডিসপিউটটো যি ধৰণে যেনেকৈ আছে চৰকাৰে ৰিজলভ কৰিব কিন্তু আমি উত্তৰ পূৰ্বৰ সমূহীয়া আইডেন্টিটিটো জীয়াই থকাটো আমি বিচাৰো বা ইউনাইটেড নৰ্থ ইষ্ট আমি হৈ থাকিব লাগে সেই দিশত আমি বিচাৰো গতিকে ইন প্ৰিন্সিপল আমি চৰকাৰৰ এই প্ৰচেষ্টাক সমৰ্থন জনাওঁ কিন্তু তেখেতসকলে লগত কৈছিল যে কোনখন গাঁও ক'ত কি হ'ব লাগে ডিটেইলছটো আমি নাজানো বা আমি গাঁওবিলাকত গৈ পোৱা নাই বাট উই সাপোৰ্ট দ্য স্পিৰিট অফ ইউনাইটেড নৰ্থ ইষ্ট আছুৱে সাপোৰ্ট দিছে আছুৱে ইউনাইটেড নৰ্থ ইষ্টক সাপোৰ্ট দিছে ইউনাইটেড নৰ্থ ইষ্ট এই যে ভাগ বিতৰণটো হৈছে হেতু আপুনি মোক এনেকৈ কিয় প্ৰশ্ন সুধিছে আপুনি মোক এনেকৈ সুধিব নোৱাৰে নহয় বহক মই অসমৰ মুখ্যমন্ত্ৰী আপুনি মোক জেৰা কৰিব নোৱাৰিবতো যি নহওক সন্মানীয় অধ্যক্ষ মহোদয় মই আগতে কৈছোঁ ৰেকৰ্ডত কৈছোঁ আৰু মোক জেৰা ভৱিষ্যতে নকৰে যাতে মই অনুৰোধ কৰিছোঁ মই মোৰ লাইনটো এইটো যে আছুৱে ডিসপিউটটোৰ কোনখন ভিলেজ ক'ত যাব তাৰ বিষয়ে তেওঁলোকে নাজানে চৰকাৰে জনাইছে আমি জানিছোঁ বুজিম কিন্তু তেওঁলোকে এটা কথা কৈছিল যে উত্তৰ পূবখন একেলগে থাকক ইউনাইটেড নৰ্থ ইষ্ট হৈ থাকক সেই কনচেপ্টটো তেওঁলোকে সমৰ্থন কৰিছিল দে হেভ সাপোৰ্টেড দ্য কনচেপ্ট অফ ইউনাইটেড নৰ্থ ইষ্ট ইয়াৰ পিছত অধ্যক্ষ মহোদয় এই ড্ৰাফ্ট মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিং কাৰণ আণ্ডাৰ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া boundaries can be redrawn only by parliament or for that matter গোটেই ষ্টেটৰ কোনখন ষ্টেট ক'ত হ'ব কেনেকৈ হ'ব কি থাকিব কি কৰিব এই গোটেই অধিকাৰটো আণ্ডাৰ কনষ্টিটিউশ্যন অফ ইণ্ডিয়া ইট ইজ ভেষ্টেড উইথ দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমি ভাৰত চৰকাৰলৈকে এই মেমৰেণ্ডামখনৰ কপি পঠাওঁ মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিঙৰ কপি পঠাওঁ
আৰু ভাৰত চৰকাৰে সাৰ্ভে অফ ইণ্ডিয়াক প্ৰাৰম্ভিক সাৰ্ভে কৰিব দিয়ে তাৰ পিছত তেখেতসকলে যোৱাকালি আমাক মাতিছিলে যে হয় নাও ইউ কেন সাইন দ্য MOU আমি তাৰ পিছত মেমৰেণ্ডাম অফ আণ্ডাৰষ্টেণ্ডিংখন আমি সহি কৰিছোঁ ইয়াৰ পিছৰ পৰ্যায়ত যিহেতু পাৰ্লিয়ামেণ্ট ইজ অনলি এম্পাৱাৰ্ড টু ৰিড্ৰ দ্য বাউণ্ডাৰী সো ডেফিনেটলি কোনোবা এটা পৰ্যায়ত ই ভাৰতৰ সংসদলৈকে যাব আৰু সেই মুহূৰ্তত সংসদে বিধানসভাৰ পৰা অপিনিয়ন বিচাৰিব পাৰে তেতিয়া হয়তো আমি অপিনিয়ন দিব লাগিব বাট এজ অফ নাও আমি যি কৰিছোঁ দিছ ইজ এ এক্সিকিউটিভ একশ্যন নট এ লেজিছলেটিভ একশ্যন সো ইট ইজ ইন দ্য ডমেইন অফ এক্সিকিউটিভৰ পৰা এইটো ডমেইন অফ পাৰ্লিয়ামেণ্ট যাব ইন ডিউ কোৰ্চ অফ টাইম আৰু তাৰ পিছত পাৰ্লিয়ামেণ্টে যি এপ্ৰুভ কৰিব that will become final আমি যি সহি কৰিছোঁ সেইটো ফাইনেল নহয় whatever will be approved by Parliament of India that will be the final approval যি নহওক অধ্যক্ষ মহোদয় আজি with a sense of satisfaction মই ক'ব খোজো যে আজি এই একৰ্ডখন হৈ যোৱাৰ পিছত এক প্ৰকাৰ গোটেই ভাৰততে সাউথ ইণ্ডিয়াৰ পেপাৰবিলাকতো নিউজ ওলাইছে যে আসাম মেঘালয়া মডেল should be adopted in resolving dispute even in Karnataka or Maharashtra. আজি তেওঁলোকে এই ধৰণে কোনো মানুহে আজি আমাৰ এই গোটেই প্ৰক্ৰিয়াটো সমাজ চলি আছে কৰো পৰা মানুহে ৰিয়াকশন দিয়া নাই যে কাৰণ বাই নাও এভৰিবডি নোজ যে কোন ক'ত যাব সকলো শান্তিত আছে মানুহে সমৰ্থন দিছে আৰু মানুহক সুধি কৰা হৈছে বিধানসভাত কৈতো মানুহ বহুত ওপৰত সেই গাঁৱৰ মানুহক সুধি আমাৰ এই টিমটোৱে পাহাৰৰ ওপৰত গৈছে মানুহৰ লগত কথা পাতিছে সুধিছে মানুহৰ লগত আলোচনা কৰিছে and for the first time we have created a all party model য'ত কংগ্ৰেছ দলৰ দুইজন বিধায়কে সহি কৰিছে পাৰ্টি ভিউটো বেলেগ কথা বাট ৰিজনেল কমিটিত বকো সমষ্টিৰ বিধায়িকা আৰু ইফালে কোন সমাজ চন্দ্ৰত আপোনাৰ লগত MLA আছিলে কাটিগড়া সমষ্টিৰ MLA সহি কৰিছে the local MLA has also sign in that recommendation অৰ্থাৎ যে লোকেল MLA লোকেল সিচুৱেশ্যনটো বেছি বুজি পায় যে কোনটো মেঘালয়ত আছে কোনটো অসমত আছে কোনখন পাহাৰ মেঘালয়ত আছে কোনে ক'ৰ পৰা ৰেচন খায় কোনে ক'ৰ পৰা ইলেক্ট্ৰিচিটি লৈ আছে মানুহ আবেগিকভাৱে ক'ত সো সেইকাৰণে উই হেভ টেকেন লোকেল MLA ইনটু কনচিডাৰেশ্যন আৰু লোকেল MLA সকলেও ইয়াতে সমৰ্থন জনায় তেওঁলোকৰ সহি সন্নিৱিষ্ট হয় আৰু তেওঁলোকৰ সহি সন্নিৱিষ্ট কৰাৰ পিছত এই ডিসপিউটটো ৰিজলভ কৰা হয় অধ্যক্ষ মহোদয় আজি আমাৰ সন্মুখত সমস্যা হয় আজি ৰাতিপুৱাও অসম মিজোৰামৰ মাজত আকৌ ৰাস্তা বনোৱালৈ সংঘাত বা ইস্যু চলি থাকে অসম অৰুণাচল অসম মেঘালয় অসম নাগালেণ্ড আজি চুবুৰীয়া ৰাজ্যবিলাকৰ লগত সীমা সমস্যাত আমি জৰ্জৰিত হৈ থকাৰ ফলত আমাৰ যিবিলাক কমন এসপিৰেশন আছিলে যেনেকে আজি আমাৰ নৰ্থ ইষ্ট ক্যান বি এ ইউনাইটেড টুৰিজম হাব কাৰণ মানুহ অসমত ফুৰিব নাহে ৰাতি এবাৰ কাজিৰঙাটো যাব খোজে শিলঙতো যাব খোজে যেটো কমন স্পিৰিট অফ নৰ্থ ইষ্ট আজি ভূপেন হাজৰিকাৰ বহুত কেইটা গানত তাৰ প্ৰতিবিম্ব পাব যে হাউ আমিও এতিয়া অসমীয়া মানুহে বহাগ বিহু এখন কৰিলে হাত ভনিক আনিহে আমি বহাগ বিহুটো কৰিব খোজো তাৰমানে আসাম ইজ অলৱেজ চেম্পিয়নিং দ্য কজ অফ ইউনাইটেড নৰ্থ ইষ্ট যেতিয়া অসম আৰু মিজোৰামৰ সীমা সংঘাত হৈছিল দেয়াৰ ইজ এ লট অফ আৰ্টিকল জুনৰ অসমৰ ফালৰ পৰা কৈ আছিল যে নহয় আমি মিজোৰামৰ লগতো একেলগে থাকিব খোজো ডিফাৰেন্স ইজ বেলেগ কথা এই অসম মেঘালয়ৰ সীমা সমস্যাৰ 6টা ডিসপিউট সমাধানে আজি ইউনাইটেড নৰ্থ ইষ্টৰ নতুন এটা বীজ অংকুৰিত কৰিছে আপোনালোকে চাব আমি কেনেকে লস কৰো আজি মেঘালয় আৰু অসম আমি একে বৰ্ডাৰত আছো তেওঁলোকে যেতিয়া ওয়াইনৰ ট্যাক্স কমাই ৰাখে তেওঁলোকে যেতিয়া খাদ্য বস্তুৰ ট্যাক্স কমাই ৰাখে আমিও কমাব বাধ্য কাৰণ আমাৰ ইউনাইটেড ট্যাক্স ষ্ট্ৰাকচাৰ নাই আজি আমাক সুকিয়া এটা টাইম জোনৰ প্ৰয়োজন আছে আজি আমি ৰাতিপুৱা যেতিয়ালৈকে শুই উঠো তেতিয়া বেলি আহি অস্ত আমাৰ মূৰৰ আহি পাইগৈ কিন্তু আমি যদি 2 ঘণ্টা আগলৈকে টাইম জোনটো লৈ যাব পাৰো তেতিয়া হলে আমাৰ অসমৰ ইলেক্ট্ৰিচিটিৰ পৰা মানুহৰ এফিচিয়েন্সিৰ পৰা মানুহৰ হেলথৰ পৰা আসলতে আমি যেতিয়া আজি কাম কৰি থাকো আমি আধা ৰাতিত কাম কৰি থাকো কিন্তু আসলতে টাইম জোনটো যদি আগত থাকিলেতেন আমি ইন নৰ্মেল টাইমছত বায়োলজিক্যাল ক্লকৰ মতে উঠিব পাৰিলেতেন বায়োলজিক্যাল ক্লকৰ মতে শুব পাৰিলেতেন
একটা ইউনাইটেড টুৰিজিম হ'ব পাৰিলেহেঁতেন, ইউনাইটেড টাইম জোন হ'ব পাৰিলেহেঁতেন, আজি আমাৰ ইউনাইটেড টেক্সেশ্যন পলিচি হ'ব পাৰিলেহেঁতেন, মানুহৰ মাজত সদ্ভাৱনা বাঢ়িব পাৰিলেহেঁতেন। কিন্তু আমি এই কথাবিলাকত সীমাৰ সমস্যাৰ কাৰণে আমি আগবাঢ়িব পৰা নাই, বিকজ there is a distrust between the two states. ইটো ষ্টেটৰ মানুহে ইটো ষ্টেটক ভাল নাপায়, বিশ্বাস নকৰে, বিকজ উই হেভ এ ডিছপিউট অন বৰ্ডাৰ। এতিয়া বৰ্ডাৰৰ সলিউশ্যনৰ ৰাস্তা কি? বৰ্ডাৰ সলিউশ্যনৰ ৰাস্তাটো হৈছে যে উই হেভ টু ফেচ দ্য ৰিয়েলিটি এজ ইট ইজ। আজি মেঘালয়ৰ ক্ষেত্ৰতো তেওঁলোকে ইমান দিনলৈকে কৈ আছিল যে কইনাধৰা ষ্টেট গেষ্ট হাউচটো মেঘালয়। চ' মই তেওঁলোকক ক'লো ইউ এক্সামিন দ্য ৰিয়েলিটি, এইটো আপোনালোকৰ হ'ব পাৰে নেকি? ASTC বাছ ষ্টেণ্ডটো বনাই আছে, কয় সেইটোও মেঘালয়ৰ, সুপ্ৰিম কোৰ্ট গৈ কেছ পাইছেগৈ। এতিয়া তেওঁলোকেও ৰিয়েলিটি বুজি আফটাৰ ইনস্পেক্টিং দ্য ছাইট, এইফালৰ লোকেল MLA সেইফালৰ লোকেল MLA দুইজনে বহিছে, সকলোৱে বহিছে, বহি পেলাই তেওঁলোকে এটা নিৰ্ধাৰণ কৰি চৰকাৰক দিছে যে আমাৰ এইটো মাজত সীমা আৰু দিছ বাউণ্ডৰী উইল ছেটিছফাই দ্য নিডছ অফ বোথ দ্য ষ্টেট। আজি এটা অসম আৰু মেঘালয়ৰ মাজত এই একৰ্ডখন হোৱাৰ পিছত দেয়াৰ ইজ এ জুবিলেশ্যন, যে মানুহে বিচাৰিছে যে কোনো জিকা নাই ইয়াতে, সকলোৱে তেওঁলোকে বহুত আশা কৰিছিল, তেওঁলোকে বহুত পোৱা নাই, আমি কিবা আশা কৰিছিলোঁ, আমি পোৱা নাই, কিন্তু দুইখন ষ্টেটে কিবা এটা পালোঁ যে আজি তেওঁলোকে ক'লে যে এই 12টা ডিছপিউটৰ বাদে জীৱনত আৰু তেওঁলোকে 13 নম্বৰ ডিছপিউটৰ কথা নকয়। নহ'লে এতিয়াও ছয়গাঁৱত আহি থাকে, কয় আমি মেঘালয়ৰ হয়, ছয়গাঁৱৰ বহুত গাঁৱত আহে, বকোত আহে, পলাশবাৰীত আহে। এতিয়া ৰিটেন ডকুমেণ্ট হৈ গ'ল যে ডিছপিউট 12টাই আছিলে, 6টা সমাধান হ'ল আৰু 6টা হ'ব, তাত কোনো 13 নম্বৰৰ স্কোপ নাই, অৰ্থাৎ আৰু নতুনকৈ কোনেও আগবাঢ়ি আহিব নোৱাৰে। আমিনুল ইছলাম ডাঙৰীয়া মিটিঙত আছিল মানকাছাৰৰ, তেওঁ মিটিঙত কৈছিলে যে মোৰ অমুক জেগাত আহে, মোৰ অমুক জেগাত আহে, বাট মেঘালয় হেজ নাও চাৰ্টিফাইড যে তাৰ ওপৰত আমাৰ কোনো ক্লেইম নাই। অনলি আমাৰ উঠিব নালাগে, বুজাব নালাগে, তেওঁলোকে ক্লেইম নাই বুলি অফিচিয়েলটো আৰু ক্লাৰিফিকেশ্যন নালাগে। কিবা যদি অধ্যক্ষ মহোদয়ে অনুমতি দিয়ে পিছত ক'ব, এই 12টা জাগাৰ বাদে কোনো 13 নম্বৰ ডিছপিউট নাই বুলি তেওঁলোকে ভাৰত চৰকাৰকো জনাইছে, আমাকো জনাইছে। ইট ৰিজল্ভ উইথ ডেট। নাও তাৰমানে গোৱালপাৰাত কোনো ডিছপিউট নাই, সাউথ চালমাৰাত কোনো ডিছপিউট নাই, যি আছিল ইয়াতে শেষ হৈ গ'ল। একেটা মডেল লৈ আমি অৰুণাচল প্ৰদেশৰ লগতো আমাৰ আলোচনাবিলাক আমি আগুৱাই লৈ যাব খুজিছোঁ। যদি আমি হিষ্ট্ৰী চাওঁ, অৰুণাচল প্ৰদেশৰ 1951 চনত যেতিয়া নেফা আছিলে, নেফা থকাৰ সময়ত আমাৰ অসম চৰকাৰৰ যিহেতু তেতিয়া চৰকাৰ আমাৰ আছিলে, সেই সময়ত উই ট্ৰান্সফাৰ 3000 স্কুৱেৰ কিলোমিটাৰ লেণ্ড ফ্ৰম অৰুণাচল টু আছাম, অৰ্থাৎ মাটিখিনি নেফাত আছিলে 3000 স্কুৱেৰ কিলোমিটাৰ। স্বাধীনতা হোৱাৰ পিছতে 1951ত বৰদলৈ ডাঙৰীয়া এটা কমিটি বনাইছিলে আৰু তেওঁলোকৰ নেফাৰ মাটিটো অসমলৈকে তেওঁলোকে ট্ৰান্সফাৰ কৰি দিছিলে বাই 3000 স্কুৱেৰ কিলোমিটাৰ। তেতিয়াৰ পৰাই অৰুণাচলৰ মানুহৰ মাজত আপত্তি আছিলে যে আমাৰ মাটি আমাৰ ৰাজ্যখনৰ পৰা কিয় ট্ৰান্সফাৰ কৰি দিলে। যি নহওক, তেতিয়া অসমে যুক্তি দিছিল যে এইখিনি হিলছ নহয়, এইখিনি প্লেইনছ। অৰুণাচলে কৈছিলে প্লেইনছ অৰুণাচলত থাকিব নোৱাৰে নেকি? So from 1951 that dispute started when we transferred 3000 square kilometer of area from Arunachal to Assam. Supreme Court hol bibhinno area hol lahe ami alochona korar pisot etia Arunachalor mukhyamantri aru mur majot ekhon বুজাবুজি হৈছে যে আমাৰ যি কাজিয়া আছে 122খন ভিলেজত, তাতকৈ কোনেও মাটি দখল কৰিব নোৱাৰে, মাটি কোনেও আনিব নোৱাৰে। দ্য ডিছপিউট উইল বি চেণ্টাৰ্ড অনলি এৰাউণ্ড 122 ভিলেজেছ। এতিয়া আৰু বঢ়াব নোৱাৰে। অন্ততঃ কাজিয়াটো আমি ফিক্স কৰি দিলোঁ যে এতিয়া আৰু 3000 স্কুৱেৰ কিলোমিটাৰ লৈ গৈছিল বুলি যি তোমালোকৰ এটা অভিযোগ আছিল, নাও ইউ নো লংগাৰ ইউ কেন ভেণ্টিলেট ডেট গ্ৰিভেন্সেছ, ডেট ইজ নাও অভাৰ। যদিও আমি 3000 স্কুৱেৰ কিলোমিটাৰ অসমলৈকে ট্ৰান্সফাৰ হৈছিলে অন ৰেকৰ্ড, বাট তোমালোকে আৰু 3000 স্কুৱেৰ কিলোমিটাৰৰ কথা নকবা, মাত্ৰ 122খন ভিলেজৰ কথা কবা। আৰু 122খন ভিলেজত কিমান আছিল? 1119 স্কুৱেৰ কিলোমিটাৰ। এতিয়া আৰু আলোচনা কৰাৰ পিছত
প্ৰেজেণ্টলি অৰুণাচল চৰকাৰে আমাক দেখুৱাইছে যে নাও ডিছপিউট ইজ অনলি এবাউট 850 স্কুৱেৰ কিলোমিটাৰ। এতিয়া আমি এই অৰুণাচলৰ ক্ষেত্ৰতো সিদ্ধান্ত লৈছোঁ যে এই 122খন ভিলেজ কোন সমষ্টিত পৰে। ছাপ'জ সোণাৰীত পৰে, কোনোবা তিনিচুকীয়াত পৰে, কোনোবা নাহৰকটীয়াত পৰে। অৰুণাচলৰ স্থানীয় MLA আৰু আমাৰ স্থানীয় MLA, দুইজন স্থানীয় MLA আৰু দুইফালৰ প্ৰশাসনিক পদাধিকাৰী তেওঁলোকে ফিল্ডত যাব। তেওঁলোকে ফিল্ডত যোৱাৰ পিছত এতিয়াই মই ডিচিক সুধিলোঁ যে এই 122খন ভিলেজ আমাৰ লগত আছে নে নাই। ডিচিসকলে মোক অলৰেডি ৰিপৰ্ট দিছে যে 22খন ভিলেজ বহুত অৰুণাচলৰ ভিতৰত, আমাৰ কেতিয়াও আমাৰ লগত কোনো কথাই নাই, আমাৰ লগত কোনো ডিছপিউটে নাই, মেপতহে দেখুওৱা আছে, কিন্তু 22খন ভিলেজ ধেমাজিৰ পৰা লখিমপুৰৰ পৰা বহুত দূৰত। আমাৰ কনষ্টিটিউশ্যনেল বাউণ্ডৰী বুলি আমি যাক বুজো তাতকৈ বহুত ভিতৰত। কাজিয়া কৰিতো লাভ নাই যদি বহুত ভিতৰত হয়, কিন্তু ইয়াৰ বিষয়ে ময়ো নাজানো। তাৰ কাৰণে উপযুক্ত মঞ্চ কি যে অৰুণাচলৰ লোকেল MLA জন যাওক, অসমৰ লোকেল MLA যাওক, দুইজন লোকেল MLA দুইফালৰ চিভিল ছ'চাইটিক লৈ পেলাই তাতে আছুও থাকিব পাৰে, যুৱ ছাত্ৰ পৰিষদো থাকিব পাৰে, অৰুণাচল প্ৰদেশ ছাত্ৰ সন্থাও থাকিব পাৰে, আপছুও থাকিব পাৰে। দুইটা কমিটি লৈ তেওঁলোকে ফিল্ডত যাওক। তেওঁলোকে যদি নিজৰ ভিতৰত ডিছপিউটটো ৰিজল্ভ কৰি আমাক ক'ব পাৰে যে দাদা আমাৰ কোনো কাজিয়া নাই, এইখন দুইখন গাঁও অৰুণাচলে, এখন গাঁওহে অসমৰ, বা দুখন গাঁও অসমৰ, এখন গাঁওহে অৰুণাচলৰ, তাত আমি আৰু কি কৰিবলগীয়া আছে। যদি মিয়া বিবি ৰাজি হ'ব লাগে, কাজিও ৰাজি হ'ব লাগে, তাত কাজিটো ৰাজি নহ'লে কথা নাই। এতিয়া আমি এই গোটেই চুক্তিখন অসম মেঘালয়ে কৰোঁতে দুইফালৰ স্থানীয় বিধায়ক, স্থানীয় মানুহ এগ্ৰী। আমি ইয়াত খং খাই থাকি কি লাভ আছে, আমাৰ ইয়াততো কথা নাই। আজি ঠিক সেইধৰণে যদি সোণাৰীত ডিছপিউট আছে, সোণাৰী সমষ্টিৰ বিধায়ক, সোণাৰী সমষ্টিৰ ৰাইজ আৰু তাৰ কাষৰ আনটো যিটো নেইবাৰিং সমষ্টি, দুইটা সমষ্টিৰ ৰাইজে বহি যদি আমাক ধুনীয়াকৈ কৈ দিয়ে যে ঠিক আছে এখন গাঁও তাতে আছে, এখন গাঁও আমাৰ আছে, আমি দুইখন ৰাজ্য কিয় কাজিয়া কৰি থাকিব লাগে। আজি সেই স্পিৰিটটোলৈ আমি আগবাঢ়িছোঁ, কিন্তু এই স্পিৰিটত সকলো সমস্যা সমাধান নহয়। আজি মেঘালয়ৰ লগত যাওঁতে লাম্পি এনেকুৱা এটা এৰিয়া আহিব যে তাত কনচিড কৰা সকলোৰে কাৰণে দিগদাৰ হ'ব। চ' হয়তো 12টাৰ ভিতৰত এটা থাকি যাব। কাৰ্বি আলঙত ডিছপিউট আছে, এতিয়া তাক মই সমাধান কৰিব নোৱাৰোঁ, এইটো কাৰ্বি আলং স্বায়ত্ত শাসিত পৰিষদেহে সমাধান কৰিব পাৰিব। মই মেঘালয়ক জনাই দিছোঁ যে অসম গভৰ্ণমেণ্টৰ তাত জুৰিডিকশ্যন নাই, জুৰিডিকশ্যন উইথ দ্য কাৰ্বি আলং। এতিয়া কাৰ্বি আলং আৰু জয়ন্তীয়া হিলছ কাউন্সিলে যদি কেতিয়াবা বহি আমাক এখন কাগজ পঠাই দিয়ে যে আমি দুইজনে সিদ্ধান্ত ল'লোঁ, এই ধৰণে আমি সীমাটো ভগালোঁ, অসমে তাত আমি বাধা দিব যোৱাৰ কি মিনিংটো আছে? আমি বাধা দিব যোৱাটো কোনো মিনিং থাকিব নোৱাৰে। কিন্তু যেতিয়ালৈকে স্থানীয় মানুহ ৰাজি নহয়, চৰকাৰ ৰাজি হ'ব নোৱাৰে। ষ্টেণ্ড ইজ ডেট, পজিশ্যন ইজ ডেট। স্থানীয় মানুহ ৰাজি নহ'লে আমি ৰাজি হ'ব নোৱাৰোঁ। সেইকাৰণে অসম অৰুণাচলৰ ক্ষেত্ৰতো আমি সিদ্ধান্ত লৈছোঁ, দেয়াৰ উইল বি লোকেল কমিটি। লোকেল কমিটিত MLA থাকিব, হুএভাৰ দ্য পাৰ্টি হি মে ৰিপ্ৰেজেণ্ট। আমি পাৰ্টিত যোৱা নাই, দুইজন তাৰো দুইজন MLA লগত আমি আৰু অলপ চিভিল ছ'চাইটিকো দি দিম যে লাগিলে 3জন বিশিষ্ট নাগৰিক ল'ব, DCৰ লগত ৰাখিব, লাগিলে আৰু দল সংগঠনক ৰাখিব। স্থানীয়ভাৱে আলোচনা কৰি আনডিছপিউটেডখিনি আমাক প্ৰথমতে দি দিয়ক যে দাদা এইখিনি কাজিয়াই নাই, আমি এনেই কাজিয়া লাগি আছোঁ, সেইখিনি দি আমি আৰম্ভ কৰোঁ। তাৰপিছত লাহে লাহে গৈ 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 ডিছপিউট থাকি যাব। যেনেকৈ মই কৈছোঁ লাম্পিটো মই সমাধান কৰিব পৰা নাই, মই নাজানো, পিছত কোনোবাই আৰু কৰিব, নতুন চিন্তা আহিব। কিন্তু আমি যিখিনি আমাৰ জেনেৰেশ্যনটোৱে যিখিনি সমাধান কৰিব পাৰোঁ, সেইখিনি সমাধান নকৰাটো এটা অপৰাধ, আৰু সেইটো এটা অক্ষমনীয় অপৰাধ যে আমি মানুহৰ মাজত মানুহক কিয় কাজিয়া লগাব লাগে, যদি আমি পাৰোঁ যে উই কেন ৰিজল্ভ দিছ ইছ্যুজ। চ' ইন ডেট স্পিৰিট আজি আমি এই কামখিনি কৰিছোঁ। মই হাউচৰ সমৰ্থন বিচাৰিছোঁ। যোৱাকালিৰ পৰা আজিলৈকে মই যিমান মানুহক চিনি পাওঁ জানো, এভৰিবডি হেজ ৱেলকাম। আজি আপোনালোকে টুইটাৰ ট্ৰেণ্ডত চাব, কৰ্ণাটক, অন্ধ্ৰপ্ৰদেশৰ MLA মন্ত্ৰীও এইবিলাক আদৰণি জনাই আছে, যাৰ কোনো পাৰ্টি ফিলিংছ নাই। বিকজ এভৰিবডি ৱান্টছ ডেট আৱাৰ কাণ্ট্ৰি শুড বি ইউনাইটেড। আমাৰ কাণ্ট্ৰি ডাঙৰ হ'ব লাগে, আমাৰ দেশ বিশ্বগুৰু হ'ব লাগে, আমাৰ দেশ ডেভেলপমেণ্টৰ ক্ষেত্ৰত আগুৱাই যাব লাগে। চ' সেইকাৰণে মানুহে বহল মনেৰে
আজি এই গোটেই প্ৰচেষ্টাটোক আদৰণি জনাইছে মই মেঘালয়ৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা ডাঙৰীয়াক ধন্যবাদ জনাইছোঁ বিকজ ইট ইজ এ ডিফিকাল্ট চইচ আজি যেনেকৈ ইয়াত ক'ব মাটি এৰি দিছে বুলি কোনেও ক'তো এৰি দিয়া নাই কিন্তু দিজ আৰ ভেৰি ভেৰি ডিফিকাল্ট চইচ মানুহৰ চেণ্টিমেণ্ট থাকে প্ৰেছাৰ থাকে আজি আনকি মেঘালয় যিখন একৰ্ড তাক আমাৰে বিজেপিৰ MLA এজনে মেঘালয়ত অপোজ কৰি দিছে চ' দেয়াৰ আৰ প্ৰব্লেমছ বাট ইন স্পাইট অফ ডেট ষ্টেটছমেন স্পিৰিট দেখুৱাবই লাগিব আৰু অসমে 7 ভনীৰ জ্যেষ্ঠ ভনী হিচাপে আমাৰ যিটো দায়িত্ব কৰ্তব্য উইদাউট ছেক্ৰিফাইজিং আৱাৰ ৰাইটছ এণ্ড প্ৰিভিলেজেছ সেইটো আমি দেখুৱাবই লাগিব আৰু সেই কামখিনি আজি ৰাজ্য চৰকাৰখনে কৰিলে মই অসম বিধানসভাক অৱগত কৰিছোঁ মই খালি এটাই কথা কওঁ যে মাটি দিয়া নিদিয়া দিজ আৰ দ্য ৰাইটছ অফ পাৰ্লিয়ামেণ্ট অফ ইণ্ডিয়া অসম বিধানসভাৰো ইয়াত কথা নাই বা মুখ্যমন্ত্ৰীৰো কথা নাই উই হেভ জাষ্ট ডান এ এক্সিকিউটিভ একশ্যন কৰিবৰ কাৰণে বিধানসভাৰ অনুমতিৰ প্ৰয়োজন নাই কাৰণ দিছ আৰ পিয়ৰলি একশ্যন ইন দ্য এক্সিকিউটিভ এৰিয়া এক্সিকিউটিভৰ পিছত ইট উইল গ' টু পাৰ্লিয়ামেণ্ট আৰু পাৰ্লিয়ামেণ্টে সাধাৰণতে পাছ কৰাৰ আগতে বিধানসভাৰ অপিনিয়ন বিচাৰে যেনেকৈ তেলেংগানা অন্ধ্ৰপ্ৰদেশ বিভক্ত কৰাৰ আগতে অন্ধ্ৰপ্ৰদেশ বিধানসভাৰ অপিনিয়ন বিচাৰিছিলে যদি আইনে কয় এট ছাম টাইম the matter will come to Assam Assembly officially মই আনা নহয় it will come to Assam Assembly officially আৰু সেই সময়ত Assemblyৰ অধিকাৰ থাকিব either to reject it or accept it but as of now whatever we have done it is strictly within the domain of executive this is not within the domain of legislative কিন্তু যেতিয়া সংসদত যাব then it will become a area of legislative গতিকে বিধানসভাত আলোচনা হ'ব লাগে আজিৰ দিনত আলোচনা হ'ব নালাগে যিটো সময়ত বিধানসভাত আলোচনা হ'ব লাগে ডেফিনেটলি ইট উইল বি ডিসকাস ইন দ্য ফ্লোৰ অফ দ্য হাউস অৰ ফ্লোৰ অফ দ্য পাৰ্লিয়ামেণ্ট ধন্যবাদ মাননীয় অধ্যক্ষ মহোদয় মুখ্যমন্ত্ৰী মহোদয়ক ধন্যবাদ জনাইছোঁ তেখেতে এক্সিকিউটিভ একশ্যনৰ বিষয়ে কোৱাৰ কাৰণে এক্সিকিউটিভ একশ্যনটো হ'ব মহোদয় সাংবিধানিক যিখিনি ব্যৱস্থা তাৰ মাজেদি যিখিনি আইন আছে মহোদয় আমাৰ সংবিধানত যিখন গ্ৰহণ কৰা হৈছে আজিৰ পৰা বহু বছৰ আগত তাত লিখা আছে যে এনেকুৱা ধৰণৰ ডিসপুট হ'লে সুপ্ৰিম কোৰ্টৰ হস্তক্ষেপ প্ৰয়োজন আৰু ইণ্টাৰ ষ্টেট কাউন্সিল আৰ্টিকল 131 অনুসৰি অথবা 263 অনুসৰি এইবিলাক প্ৰভিজন আছে এতিয়া যিখিনি কাম কৰিছে তেখেতে খুব সোনকালে এইখিনি সমাধান কৰিবলৈ চেষ্টা কৰি আছে 6 মাহৰ ভিতৰত এই ক্ষেত্ৰতো যোৱা 5 দিনীয়া অধিৱেশনত আমাৰ বিধায়িকা নন্দিতা দাস ডাঙৰীয়াৰে 0 আৱাৰত এটা প্ৰশ্ন উঠাইছিল যোৱাকালিও তেখেতে ক'ব বিচাৰিছিল আৰু মই তেখেতৰ হৈ কৈছিলোঁ যে হেতু অঞ্চলৰ কিছু মানুহৰ আপত্তি আছে ঠিক তেনেকৈ সদৌ অসম ছাত্ৰ সন্থাৰ বাতৰি কাকতত এটা বাতৰি ওলাইছে আজি 3 দিন মান আগত পলাশবাৰী সমষ্টিৰ এটা অঞ্চলৰ তেখেতসকলক পৰামৰ্শ আগবঢ়াইছে মেঘালয়ে এইটো দাবী কৰিছে যোৱা 7 মাৰ্চৰ মুখ্যমন্ত্ৰী কনৰাড চাংমা ডাঙৰীয়াই মেঘালয় বিধানসভাত ঘোষণা কৰিছিল যে আমি এই মাহৰ শেষৰ ফালে দিল্লীত এখন চুক্তি কৰিম আৰু আমি কেইখন গাঁও পাম কি কথা তেখেতে তাত ডাইভালছ কৰিছিল এতিয়া মহোদয় এই ঘটনাবিলাক পূৰ্বৰ পৰাই ঘটি আছে আৰু সেই গতিকে 85 চনতেই YV চন্দ্ৰচূড় আৰু দিল্লীৰ এজন ন্যায়াধীশক লৈ আমাৰ কমিশ্যন হৈছিল চিফ জাষ্টিচ দিল্লী হাইকোৰ্টৰ আৰু তাত গোটেই বিষয়ে চালি জাৰি চাই মেঘালয়ে দাবী কৰা যুক্তি অসমৰ ভূমি অযুক্তিকৰ সংবিধান অনুসৰি অসম চৰকাৰ সঠিক পক্ষত আছে বুলি 27 জুলাই 1987ত প্ৰতিবেদন দিছিল আৰু মেঘালয় চৰকাৰে এই সিদ্ধান্ত মনোপুত নোহোৱাৰ বাবে মানি লোৱা নাছিল এনেকুৱা হয় আমাৰ নাগালেণ্ডৰ ক্ষেত্ৰত হৈছে অৰুণাচলৰ ক্ষেত্ৰত হৈছে এতিয়া আমি এই এক্সিকিউটিভ একশ্যনখিনি কৰাৰ আগতে অসম চৰকাৰৰ এক্সিকিউটিভে আমাকো অকমান যদি জনালে হয় যে 87ৰ ৰিপৰ্টটো কি কাৰণে মেঘালয় দাবীখিনি অযুক্তিকৰ আমি তেতিয়াহ'লে এই কথাখিনিত সমৰ্থন কৰিবলৈ আৰু উৎসাহ পালোঁ হয় কিন্তু যিহেতু সেই সময়তে ডিনাই কৰিছে তেখেতসকলৰ ষ্টেটহুড হৈছে 1972ত আৰু 87লৈকে তেওঁলোকে যিমানখিনি ক্লেইম কৰিলে এতিয়া কৈছে 2011 বা 93ৰ কথা কিন্তু 87ৰে তেতিয়া তেওঁলোকক আউটৰাইট ৰিজেক্ট কৰা হৈছে সেই গতিকে কি যুক্তিত ৰিজেক্ট হৈছিল এই কথাবিলাক আমি ভাবোঁ দিল্লীলৈকে গৈ পোৱাৰ আগত অসমৰ আমি সকলোৱে গম পোৱা কাৰণ আমি ইতিহাস নতুনকৈ লিখিব নোৱাৰোঁ ইতিহাস পাতত যিটো লিপিবদ্ধ হৈছে সেইটো আছেই সেই গতিকে ইতিহাস পঢ়ি পেলাই বুৰঞ্জী পঢ়ি এইটো পাইছোঁ যে 87ত ৰিজেক্ট হৈছে তেওঁলোকৰ ক্লেইম আৰু সেই গতিকে মই জানিব বিচাৰিছিলোঁ আমি পবিত্ৰ সদনত অসমৰ ৰাইজৰ হৈ
যে কি যুক্তিত বা কি কাৰণত এই প্ৰতিবেদনখন সেই সময়ত মেঘালয় অযুক্তিকৰ বুলি ক'লে আৰু আমাৰ পক্ষত সেই ৰায় হৈছিল এইবিলাক কথা জনাৰ পিছত এতিয়া যিখিনি আমি দিব বিচাৰিছোঁ তাত আমাৰ আপত্তি নাথাকে আমি খালি কিছু তথ্য বিচাৰিছিলোঁ আৰু ঠিক তেনেকৈ যিটো মানে যিখিনি ডিভাইচ আছে আমাৰ কনষ্টিটিউশ্যনত বাউণ্ডেৰী ডিছপুট হ'লে দুখন ষ্টেটৰ মাজত সংবিধানত উল্লেখ আছে এনেকৈ মন্ত্ৰী গোটটো তাত উল্লেখ আছে নে মই নাজানো সেই বিষয়ত আমি গম পালে ভাল পাম যিহেতু আমি এক্সিকিউটিভ একশ্যন টু বি গভাৰ্ণ বাই দ্য লজ মেড বাই দ্য লেজিসলেচাৰ সেই গতিকে মই এইখিনি বিষয়ত স্পষ্টীকৰণ বিচাৰি সামৰিছোঁ মাননীয় অধ্যক্ষ মহোদয় সন্মানীয় মন্ত্ৰী অতুল বৰাই ক'ব যে সন্মানীয় বিধায়িকা নন্দিতা দাসে প্ৰতিবেদনত স্বাক্ষৰ কৰিছে তেওঁ অতুলদা কপিটো দি দিব We are confirmed যে বকো সমষ্টিৰ বিধায়িকা নন্দিতা দাসে আমাৰ যিখন ৰিপৰ্ট যাৰ ওপৰত এগ্ৰিমেণ্ট হৈছে তাত তেওঁ ঐক্যমত প্ৰকাশ কৰিছে আৰু মই 2-3 বাৰ সুধিছিলোঁ কৈছে যে তেখেতৰ নিজে সহি কৰিছে আৰু তেখেতে যেতিয়া ডিভাইচ আনিছিল তাৰ আগত তাৰ পিছত তেওঁ সহি কৰিছে মই যিমান দূৰ জানো আফটাৰ ভিজিটিং দ্য সাইট গতিকে এইটো আপুনি এবাৰ চেক কৰি ল'ব মই অতুল বৰা ডাঙৰীয়াৰ ৰিপৰ্টৰ কপি এটা আমাৰ সন্মানীয় বিৰোধী দলপতিক দি দিব দ্বিতীয়তে কথা চন্দ্ৰচূড় কমিটি যদি কথা ক'ব যাওঁ তেতিয়াহ'লে নাগালেণ্ড যদি চন্দ্ৰচূড়টোক আমি যদি ডিভাইচ হিচাপে লওঁ যে চন্দ্ৰচূড় কমিটিৰ প্ৰতিবেদন আমি মানি ল'ম একেধৰণে নাগালেণ্ড আৰু অৰুণাচলৰ ক্ষেত্ৰতো লোকেল কমিশ্যনৰ ৰিপৰ্ট আমি মানি ল'ব লাগিব আহি গ'ল লোকেল কমিশ্যনৰ ৰিপৰ্টে গোটেইখন অৰুণাচলক দি দিছে তেতিয়া আমি গৈ কেছ কৰিলোঁ তাৰমানে আমি ৰিজেক্ট কৰিলোঁ ঠিক তেনেধৰণে চন্দ্ৰচূড় কমিটিৰ ৰিপৰ্টখনো মেঘালয়ে ৰিজেক্ট কৰিলে এতিয়া যদি ভিত্তি হিচাপে আমি চন্দ্ৰচূড় কমিটিৰ ৰিপৰ্টটোত লওঁ মেঘালয়ত যিটো ভিত্তি ল'ম সেইটো নাগালেণ্ড আৰু অৰুণাচলতো আমি একেটাই ভিত্তি ল'ব লাগিব তেতিয়া ইয়াৰে 29 স্কোয়াৰ কিলোমিটাৰ বচাব যায় এতিয়াতো 18 হ'ল 18 স্কোয়াৰ কিলোমিটাৰ বচাব তাৰো ৰাতাচেৰাৰ 11 কিলোমিটাৰ বাদ দিলে ইট ইজ জাষ্ট 7 স্কোয়াৰ কিলোমিটাৰ তেতিয়ালে নাগালেণ্ড আৰু অৰুণাচলত আমি গোটেইখিনি দি দিব লাগিব সো যেতিয়া প্ৰক্ৰিয়া সেইটোৱে যে অসম গভৰ্ণমেণ্টে কনচিয়াছলি এইটো ডিচিশ্যন ল'লে যে জাজসকলৰ কথাটো আমি ইয়াত নানো কাৰণ এজন জাজৰ ৰিপৰ্ট মেঘালয়ৰ ক্ষেত্ৰত আমাৰ পজিটিভ কিন্তু অৰুণাচল আৰু নাগালেণ্ডৰ ক্ষেত্ৰত হিউজলি নিগেটিভ সেইকাৰণে তেতিয়াৰ কংগ্ৰেছ চৰকাৰে সিদ্ধান্ত ল'লে যে আমি অসম আৰু নাগালেণ্ড আৰু অৰুণাচলৰ ক্ষেত্ৰত আমি লোকেল কমিশ্যন আৰু জাজক নামানো আমি সুপ্ৰিম কোৰ্টত যাম যদি জাজজনক নামানো বুলি আমি নাগালেণ্ড আৰু অৰুণাচলত কৈ থাকি মেঘালয়ৰ ক্ষেত্ৰতো আমি জাজজনক মানিব নোৱাৰোঁ গতিকে এইটো সুপ্ৰিম কোৰ্টত আমাৰ কনসিস্টেন্ট ডিসকাশন আছে যে জাজে সীমা সমস্যা সমাধান কৰিব নোৱাৰে সীমা সমস্যা দুইখন ৰাজ্যই আলোচনা কৰিয়ে সমাধান কৰিব লাগিব সেইকাৰণে আমি চন্দ্ৰচূড় কমিটিৰ ৰিপৰ্টখনক মই আজি ষ্টেটমেণ্টটো অনা নাই ডেলিবাৰেটলি অনা নাই কাৰণ মই নিবিচাৰোঁ যে চন্দ্ৰচূড় কমিটিৰ ৰিপৰ্টখনক ন্যায্যতা এই হাউছে দিব লাগে আলোচনা কৰিব লাগে কাৰণ তেতিয়া সুপ্ৰিম কোৰ্টত অৰুণাচল আৰু নাগালেণ্ডেও ক'ব যে আসাম গভৰ্ণমেণ্টে নিজেই নিউট্ৰেল আম্পায়াৰৰ ৰিপৰ্টক মেঘালয়ৰ ক্ষেত্ৰত এগ্ৰি কৰিছে এতিয়া অৰুণাচল আৰু নাগালেণ্ডৰ ক্ষেত্ৰত ডিনাই কেনেকৈ কৰিব সেইকাৰণে মই ভাবোঁ যে আমাৰ সন্মানীয় বিৰোধী দলপতি ডাঙৰীয়াইটো এগ্ৰি কৰিব যে আজি ইনস্পাইট অফ আৱাৰ ইনস্পাইট অফ আৱাৰ প্ৰেজেণ্ট পজিশ্যন আমি দুইখন ৰাজ্য আজি মিলা মিছাকৈ কিবা এটা সমাধান কৰিব পাৰিলোঁ আৰু লোকেল মানুহ কোনেও আমাক আহি আপত্তি কৰা নাই যে কোনোবা এখন গভৰ্ণমেণ্টে সাংঘাতিক বেয়া কাম কৰি দিলে that means for the first time we have done something which satisfy population of both the state গতিকে মই হিষ্ট্ৰী যাব খোজা নাই মই কোনো সোমাব খোজা নাই মই মাত্ৰ এটাই অনুৰোধ কৰিম যে এতিয়া অৰুণাচলৰ ক্ষেত্ৰত সৰি লোকেল কমিশ্যন নাগালেণ্ডৰ ক্ষেত্ৰত হোৱা নাই অৰুণাচলৰ ক্ষেত্ৰত হৈছিলে মই আজিও হাউচক অনুৰোধ কৰিম যে বিধায়কসকলে যদি আপত্তি কৰে আমি নকৰোঁ আমি কিয় কৰিম যদি কালি এটা আমগুৰিত অসম নাগালেণ্ডৰ ডিসপিউট আছে প্ৰদীপ হাজৰিকা ডাঙৰীয়া যদি মোক কয় যে দুইখন গাঁৱত আমাৰ লগত নাইয়েই কিয় কাজিয়া কৰি আছে গাঁৱৰ নাম জানাৰ পিছত বহুতে মোক কৈছে আৰে এইবোৰ গাঁৱত আমি নামেই শুনা নাই এতিয়া অসম অৰুণাচলৰ ডিসপিউটেড 22খন গাঁৱৰ নাম মই ডিসি সকলক দিলোঁ ডিসি সকলে কৈছে এইবোৰ নাম আমি নাজানোৱে ছাৰ
অসমৰ চেঞ্চাছত নাই, ক'তো নাই। কাৰণ কি হৈছিল, এইবোৰ মেপত বনাই বনাই থোৱা জাগা কাজিয়া লাগি আছে 6-7 জাগাত, কিন্তু সেই 6-7 জাগাৰ কাজিয়াটোকে বহুত জাগাত দেখুওৱা হয়, কাৰণ দিজ আৰ অল মেপছ। সেইকাৰণে আমি বিচাৰিছোঁ যে মেপ বাদ দিয়ক, আমি ভৰি দি খোজকাঢ়ি যাওঁ, আমি চাওঁ এইখন অসম অৰুণাচল। বোলে নহয়, এইখন অসমৰ লগত কোনো সম্পৰ্ক নাই। আমি ক'লোঁ ঠিক আছে, অৰুণাচলো আহক। এতিয়া নাহৰকটীয়া সমষ্টিত এখন টি গাৰ্ডেন এখন অৰুণাচলে নিজৰ বুলি দেখুৱাই আছে। খুব সম্ভৱ নাহৰকটীয়া সমষ্টিত এখন টি গাৰ্ডেন পৰে, তাত দূৰ দূৰণিলৈকে অৰুণাচল নাই। মই অৰুণাচলৰ মুখ্যমন্ত্ৰীক ফোন কৰিছোঁ, ভাই কোনোবা এজন মন্ত্ৰীক পঠাই দে, চাই যা। কৈছে দাদা ঠিক হে, अगर नहीं है तो हम छोड़ देगा, अगर है तो हम बातचीत करेगा। এটা খুব মিলা মিছাৰ পৰিৱেশেৰে আমি সমস্যাটো সমাধানৰ চেষ্টা কৰিছোঁ। আপোনালোকৰ পৰা মই সহযোগিতা বিচাৰিছোঁ, আৰু ইয়াত অল পাৰ্টিয়ে মিলি আমি কামটো কৰিছোঁ। আৰু কংগ্ৰেছ দলৰ 2জনকৈ বিধায়ক কমিটিত আছিলে, মোক গভৰ্ণমেণ্টে জনোৱা মতে নন্দিতা দাসে তাত স্বাক্ষৰ কৰিছে। অখিল ক'ব। অধ্যক্ষ মহোদয়, প্ৰথম কথা যে মাত্ৰ কেইদিনমানৰ আগতে 16 মাৰ্চত আমাৰ বিধানসভাক জনাইছিলে, অসম চৰকাৰে জনাইছিলে, কেতু বিধানসভাৰ প্ৰশ্নৰ উত্তৰ আছে, তাত জনাইছিলে যে অৰুণাচলে আমাৰ পৰা 83.95 বৰ্গ কিলোমিটাৰ মাটি দখল কৰি আছে। নাগালেণ্ডে 553.96 বৰ্গ কিলোমিটাৰ দখল কৰি আছে। মেঘালয়ে 34.41 বৰ্গ কিলোমিটাৰ দখল কৰি আছে, আৰু মিজোৰামে 17.77 বৰ্গ কিলোমিটাৰ দখল কৰি আছে, বেদখল কৰি আছে অসমৰ মাটি। সৰ্বমুঠ 690.10 বৰ্গ কিলোমিটাৰ অসমৰ মাটি এই 4খন ৰাজ্যই দখল কৰি আছে। এইটো কেইদিনমানৰ আগতে দিয়া 16 মাৰ্চ তাৰিখৰ দিনা 2022ত দিয়া তথ্য। এতিয়া মই এই কথাটো নিশ্চয় সকলোৱে বুজি পাইছে যে এই 34.41 বৰ্গ কিলোমিটাৰ মেঘালয়ে যে আমাৰ মাটি দখল কৰি আছিলে, সেই মাটিখিনি ঘূৰাই পালোঁ বুলি, ঘূৰাই পাম বুলি এটাও শব্দ আমি পোৱা নাই। এইটো আমাৰ মাটিত দখল কৰি আছিলে বুলি কৈছে। কৈছে যে বিবাদিত অঞ্চল 36 কিলোমিটাৰ, 18 কিলোমিটাৰ হ'ল। না এইকাৰণে ক্লিয়াৰিফিকেশ্যনটো আপুনি চেক কৰে, সেইটো ক্লিয়াৰিফিকেশ্যনত কৈছে যে বিবাদিত মাটি জনাব আপোনাক। অধ্যক্ষ মহোদয়, বিধানসভাত যেতিয়া প্ৰশ্ন কৰা হয় তেতিয়া এই যি 22খন গাঁও অৰুণাচলৰ ভিতৰতো আছে, মইতো মেপৰ পৰা কম দখল কৰি থকা বুলিয়ে ক'ম। দিজ আৰ লিগেল আনচাৰ টু এ লিগেল কুৱেশ্যন। যেতিয়া প্ৰেক্টিকেলি ফিল্ডত যোৱা যায় তাত কথাটো বেলেগ দেখা যায়। আজি যেনেকৈ মই ক'লোঁ যে ইমান দিনে আমাক ডিচিসকলে উত্তৰ দিয়ে যে অৰুণাচলে ইমান মাটি দখল কৰি আছে, যেতিয়া আমি ডিচিসকলক ক'লোঁ যে এই 122খন গাঁৱৰ পজিশ্যনটো চাই দিয়কচোন, তেওঁলোকে আমাক ৰিপৰ্ট দিলে যে 22খন গাঁও ছাৰ আমাৰ চেঞ্চাছত নাই, ইট ইজ ডিপ ইনচাইড অৰুণাচল। এতিয়া মোক যদি আজিও আপুনি প্ৰশ্ন কৰে, মই দখল কৰি থকা বুলি ক'ম, টিল দ্য ছেটেলমেণ্ট ইজ ডান। অধ্যক্ষ মহোদয়, মোক কথাটো ক'বলৈ দিয়ক, মইতো জানিছোঁ এইটো মেঘালয়ৰ কথা ৰেফাৰেঞ্চ হিচাপে আহিছে, কিন্তু আপুনি যি জানিব বিচাৰে ক্লিয়াৰিফিকেশ্যন, সেইটো ক্লিয়াৰিফিকেশ্যনটোৰ কাৰণে কৈছোঁ মই। আপুনি ক্লিয়াৰিফিকেশ্যন, প্ৰব্লেমটো আছিলে তাৰ কাৰণেতো MOU হৈছে। হয় অধ্যক্ষ মহোদয়, মই এইটো কথা কৈছোঁ, আজি মেৰাপানী অঞ্চলত আজি য'ত মেৰাপানী টাউন, নাই নাই সেইটোতো গোলাঘাট আপুনি নাগালেণ্ডৰ মানে প্ৰব্লেম অধ্যক্ষ মহোদয়, অসমৰ মাটি মেৰাপানীত যে নাগালেণ্ডে দখল কৰি আছে, দিজ আৰ আনডিছপিউটেড ফেক্ট। আমি ত'ত গৈছোঁ য'ত কোনো মানুহৰ অভিযোগ নাই। মেৰাপানীত অজস্ৰ মানুহৰ অভিযোগ আছে ৰাইজৰ, কিন্তু আমি যদি তাৰাবাৰীত যাওঁ মানুহৰ অভিযোগ নাই। মই সেইটো উদাহৰণ দিবলৈকে আহিছিলোঁ। উদাহৰণটো যদি এনেকুৱা হৈ যায়, কালি যদি হাউচত এনেকুৱা ওলাই যায় বাহিৰত যে মেৰাপানীৰ মাটিৰ কথাও অসমে পাতি আছে, আমাৰ পজিশ্যনটো বেয়া হৈ যাব নহয়। গতিকে আপেল আৰু কমলাৰ মাজত কম্পেয়াৰ নহ'ব, কম্পেয়াৰ হ'ব আপেল আৰু আপেলৰ মাজত। অধ্যক্ষ মহোদয়, মোৰ কথাখিনি ক'বলৈ দিলে ভাল হ'ব। মই যদি কিবা কথা কওঁ মোকতো কোনেও ইণ্টাৰাপ্ট কৰিবলৈ নিদিয়ে। কথাটো শুনকচোন, মই কৈছোঁ আপুনি ক্লিয়াৰিফিকেশ্যন বিচাৰিব পাৰে। প্লিজ চাইলেণ্ট।
আপুনি ক্লিয়াৰিফিকেশ্যন বিচাৰিব পাৰে যিটোৰ ওপৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াই ষ্টেটমেণ্ট দিছে আৰু সেইটো হ'ল অসম মেঘালয় বৰ্ডাৰৰ যিটো MOU হৈছে এইটোৰ ওপৰত ইয়াত যদি আপোনাৰ কিবা জানিবলগীয়া আছে সেইটো আপুনি বিচাৰিব পাৰে বৰ্ডাৰ ঘটনা ইয়াতো আপুনি ডিবেটৰ নিচিনা ক'লেতো ইয়াৰ উত্তৰ ক'ৰ পৰা দিব এইটো ৰিজল্ভ হোৱাই নাই একো নাই নাই অধ্যক্ষ মহোদয় মই প্ৰেক্টিকেল পজিশ্যনটো ক'ব কৈছিলোঁ নাই নাই পজিশ্যনটো চবে জানে প্ৰেক্টিকেল কথাটো হ'ল এই কথা চবে জানে যে আজি নাগালেণ্ড অসম বৰ্ডাৰ ডিছপিউট মানে আছে ইয়াৰ বিষয়ত আলোচনা চলি আছে সেইটো এতিয়া অহা নাই নহয় এতিয়া মেঘালয় আৰু অসমৰ মাজত MOU চাইন হৈছে ইটোৰ ওপৰত ষ্টেটমেণ্ট দিছে এই ষ্টেটমেণ্টৰ ভিতৰত বা মেঘালয় আৰু অসম বৰ্ডাৰৰ বিষয়ত যদি আপুনি কিবা জানিব বিচাৰে আপুনি ক্লাৰিফিকেশ্যন বিচাৰিব পাৰে তাৰমানে আপোনালোকে যিমানখিনি কথা কৈ দিলে আপোনালোকে মোক কিয় সামৰিছে মই ইয়াতো নাই তাৰ আগতে মই বহুতখিনি শেষ কৰি দিব পাৰিলোঁ মোক কথাটোৱে ক'বলৈ নিদিয়ে নাই নাই আপোনালোকৰ কি আপোনাক মই কৈছো মেঘালয় আৰু অসম বৰ্ডাৰৰ কথা কোৱাত আপত্তি নাই অসম আৰু মেঘালয়ৰ MOUৰ ওপৰত আপুনি ক্লিয়াৰিফিকেশ্যন বিচাৰক মোক কথাটো ক'বলৈ দিব অধ্যক্ষ মহোদয় প্ৰশ্নটো মই কৰিব পাৰোঁ কৰিব পাৰে কিন্তু মই এইটোৱে কৈছো এটা সীমাত অধ্যক্ষ মহোদয় মোৰ ক'বলগীয়া কথাটো এইটো কওক চাইলেণ্ট কওক ক'বলৈ দিয়ক অধ্যক্ষ মহোদয় মোৰ ক'বলগীয়া কথাটো এইটো যে আমাৰ ওচৰ চুবুৰীয়া পাহাৰীয়া ৰাজ্যবিলাকে যিহেতু তেওঁলোক পাহাৰত বসবাস কৰে আৰু সেই ৰাজ্যবিলাকত লাহে লাহে মিডল ক্লাছটোৰ এতিয়া ডেভেলপমেণ্ট হৈ আছে গতিকে তেওঁলোকৰ কাৰণে মাটিৰ ক্ৰাইচিছ হৈছে আৰু সেইকাৰণে ঐতিহাসিকভাৱে আমি দেখিবলৈ পাইছোঁ যে লাহেকৈ পাহাৰৰ পৰা মানুহ সমতল এলেকালৈ নামি আহিছে প্লিজ ক'বলৈ দিয়ক দে অধ্যক্ষ মহোদয় তেওঁলোকৰ যিটো পাহাৰীয়া অঞ্চলত যিহেতু এতিয়া মিডল ক্লাছটো ডেভেলপ হৈছে তেওঁলোকে সমতল ভূমি বিচাৰি আহিছে সকলো সেইকাৰণে অসমৰ ক্ষেত্ৰত সকলো ৰাজ্যৰ বহুতে কয় যে অসমে সদায় চবৰ লগত কাজিয়া কৰে নেকি অসমে কাজিয়া কৰা নাই অসমৰ মাটিলে লাহে লাহে পাহাৰৰ মানুহবিলাক আহিছে যেতিয়া তেওঁলোকে ইকনমিকেলি ডেভেলপ কৰিছে তেওঁলোকে আহিছে কিন্তু যেতিয়া আহিছে তেতিয়া আহিছে ক'লৈ আমাৰ কনষ্টিটিউশ্যনেল বাউণ্ডেৰীৰ ভিতৰলৈ যি কনষ্টিটিউশ্যনেল বাউণ্ডেৰী আমাৰ সংবিধানত ইতিমধ্যে চিহ্নিত হৈ আছে মই সেই অৰ্থত ক'বলৈ খুজিছিলোঁ যে আজি মেৰাপানীৰ যিটো ঠাইত যুদ্ধ হৈছিলে সেইটো ঠাইৰ পৰা অসম আৰু নাগালেণ্ডৰ সীমাটো 20 কিলোমিটাৰ ভিতৰত আছিলে তো এতিয়া ঠিক একেদৰে আজি আপুনি দেখিবলৈ পাব যে আজি আমি দেখিবলৈ পাইছোঁ যে মেঘালয়ৰ ক্ষেত্ৰতে হওক বা মিজোৰামৰ ক্ষেত্ৰতে হওক বা অৰুণাচলৰ ক্ষেত্ৰতে হওক বা নাগালেণ্ডৰ ক্ষেত্ৰতে হওক যে অসমৰ মাটি সাংবিধানিক সীমাৰ ভিতৰত আহিহে তেওঁলোকে মাটি দখল কৰিছে দখল কৰাৰ পাছত মাটি যেতিয়া দখল হৈ গ'ল তেওঁলোকে দখল কৰাৰ পাছত যদি তেওঁলোকক সোধে যে আপোনালোকে কাৰ লগত থাকিব নাগালেণ্ডৰ মানুহ এজনক বা মেঘালয়ৰ মানুহ এজনক যদি সোধে মেঘালয়ৰ পৰা আহি মানুহ এজনে যদি আমাৰ মাটি দখল কৰিলে তাৰপিছত যদি সোধে যে আপোনালোকে কাৰ লগত থাকিব ডেফিনেটলি তেওঁলোকে ক'ব মেঘালয়ৰ লগত থাকিম না এতিয়া আপুনি ক্লিয়াৰিফিকেশ্যনটো বিচাৰক আপুনি কি জানিব বিচাৰিছে মই সেইকাৰণে কৈছোঁ যে এইটো মোৰ কথাটো স্পষ্ট এইটো প্ৰতিবাদ নহয় আপুনি ক্লিয়াৰিফিকেশ্যন বিচাৰক না মই এটা বাক্য কৈ শেষ কৰিব খুজিছোঁ মোৰ শেষৰ বাক্যটো হ'ল মোৰ শেষৰ বাক্য হ'ব দে অখিল গগৈ অধ্যক্ষ মহোদয় আপুনি এইফালে নাচাওক মই কৈছোঁ বাধা দিছোঁ এইফালে চাবই নালাগে আপুনি ইফালে চাওক আৰু প্ৰত্যেকটো কথাতে চিঞৰি থাকে তেওঁলোকে হ'ব চাইলেণ্ট দ্য অনাৰেবল মেম্বাৰ্ছ অলপ দেচোন ক'বলৈ দিয়ক হ'ব অধ্যক্ষ মহোদয় মোৰ ক'বলগীয়া কথাটো এইটোৱে যে অসমৰ সাংবিধানিক সীমাৰ মাটি এৰাৰ প্ৰশ্নটো আহিব নোৱাৰে যিটো সাংবিধানিক সীমা আছে সেইটো আমাৰ একদম ষ্ট্ৰিক্ট হ'ব লাগে সেইটোৰ পৰা মাটি এৰি দিয়াৰ প্ৰশ্নটো এবাৰ যদি কম্প্ৰমাইজ আৰম্ভ হয় এইটো আনলিমিটেড হ'ব আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই যিটো কথা কৈছে যে আজি 6খন গাঁৱত মান্তি হৈছে 6টা ঠাইত 12টা ঠাইতো মান্তি হৈ যাব তাৰ পাছত দেখিব যদিও আজি কৈছে যে আজি আমি ডিছপিউট নকৰোঁ আৰু 2 বছৰ পাছত আৰু 5 বছৰ পিছত তেনেকুৱা আৰু 20টা ঠাই আহিব আৰু আকৌ একেধৰণৰ ঘটনাৰ পুনৰাবৃত্তি হ'ব গতিকে সাংবিধানিক সীমাৰ মাটি এৰাটো আমি কোনোপধ্যে পক্ষত নাই ঠিক আছে মাননীয় অধ্যক্ষ মহোদয় সন্মানীয় সদস্য অখিল গগৈ ডাঙৰীয়াই যিখিনি কথা কৈছে তাত মই কনষ্টিটিউশ্যনেল বাউণ্ডেৰী কোনো কনষ্টিটিউশ্যনত লিখা নাথাকে যে এইটো অসমৰ পূব পশ্চিম বাউণ্ডেৰী
তেনেকৈ যদি বাউণ্ডৰী এটা লিখা থাকিলহেঁতেন তেতিয়াহ'লে আমাৰ ডিছপিউটে নহ'লহেঁতেন। মই যোৱাকালিও দিল্লীত কৈছোঁ, এইকাৰণে মই ক'ব খোজা নাই, কাৰণ এইটো লুকছ এ লিটল বিট পাৰ্টিচান। ষ্টেট ৰিঅৰ্গেনাইজেশ্যন বিল যেতিয়া হয়, বাকী ৰাজ্যৰ ক্ষেত্ৰত পূব পশ্চিম উত্তৰ দক্ষিণ ধুনীয়াকৈ লিখা থাকে। আমাৰ ক্ষেত্ৰত ষ্টেট ৰিঅৰ্গেনাইজেশ্যন বিল হওঁতে কোৱা হ'ল দ্য কামৰূপ ডিষ্ট্ৰিক্ট, গোৱালপাৰা ডিষ্ট্ৰিক্ট, দ্য অৰিজিনেল ডিষ্ট্ৰিক্ট হেজ দেয়াৰ ডিছপিউট। প্ৰব্লেম ইজ ডেট যেতিয়া 1972 বা পৰৱৰ্তী সময়ত অৰুণাচল, এতিয়া অখিল গগৈ ডাঙৰীয়াই ক'লে যে অসমে মাটি এৰি দিব নালাগে, বাট হিষ্টৰী এণ্ড আছাম গভৰ্ণমেণ্ট ৰেকৰ্ড ছেজ ডেট আমি নেফাৰ পৰা 3000 স্কুৱেৰ কিলোমিটাৰ লৈ লৈছিলোঁ। এতিয়া দিজ আৰ ফেক্টছ, হাউ আই উইল গো এণ্ড কাউণ্টাৰ দেম? ইট ইজ এ ৰেকৰ্ড। আমাৰ ৰেকৰ্ডে কৈ আছে যে গোপীনাথ বৰদলৈ ডাঙৰীয়া মুখ্যমন্ত্ৰী থাকোঁতে অৰুণাচল বা দুখন নেফা বেলেগ আছিল, অসম বেলেগ আছিল, হি ট্ৰান্সফাৰ 3000 স্কুৱেৰ কিলোমিটাৰ অফ নেফা লেণ্ড টু আছাম। এতিয়া দিজ আৰ ক্লিয়াৰ পইণ্টছ। এতিয়া এই কথাটো আৰু স্বাধীনতাৰ পিছত মিজোৰামৰ কথাটো বেলেগ, দে টক এবাউট 1800th century, বাট দিজ আৰ ফেকচুৱেল মেটেৰিয়েল অফ 1951। এতিয়া অসমৰ মানুহৰ ওপৰত তেওঁলোকৰ গ্ৰিভেঞ্চেছ থাকিব নাই যে মুখ্যমন্ত্ৰীজন আমি আনডিভাইডেড আছিলোঁ, মুখ্যমন্ত্ৰীজন তোমাৰ আছিলে, গতিকে তুমি এই কামটো কৰি থৈ দিছিলা। এতিয়া অন ডেট আমি ডিছকাশ্যন নকৰিম নেকি? যদি আমি ডিছকাশ্যন নকৰোঁ তেতিয়াহ'লে প্লেইনছত অখিল গগৈ ডাঙৰীয়াই কোৱাৰ দৰে যে মধ্যবিত্তৰ জন্ম হৈছে, নামি নামি আহি থাকিব। নামি নামি আহি থাকিলে আমাৰ ফালৰ পৰা এইখন ফৰেষ্ট হয়, আমি তাত ইলেক্ট্ৰিচিটি দিব নোৱাৰোঁ, আমি তাত ৰাস্তা দিব নোৱাৰোঁ, আমি তাত পানী দিব নোৱাৰোঁ। তেওঁলোকে নামি নামি আহি থাকিব, তেওঁলোকে বেছি এনক্ৰচ কৰি গৈ থাকিব। গতিকে মধ্যবিত্ত আৰম্ভ হৈছে, এণ্ড মোৰ মতেদি দিছ ইজ দ্য টাইম ইউ ৰিজল্ভ দ্য ডিছপিউট, যাতে আৰু এই ঘটনাটো আগবাঢ়ি নাযায়। মই অখিল গগৈ ডাঙৰীয়াৰ চিন্তাটোৱে মোৰ চিন্তা যে আগত তাত মানুহৰ মধ্যবিত্ত সমাজখন বহুত কম আছিল, এতিয়া মধ্যবিত্ত সমাজ হৈছে, তেওঁলোকক প্লেইনছ লেণ্ড লাগে, এভৰি ডে পিপুল আৰ এনক্ৰচিং। গতিকে দিছ ইজ দ্য ৰাইট টাইম যে আমি এইটো ৰিজল্ভ কৰি লওঁ। যদি আমি ৰিজল্ভ কৰি নলওঁ, আমাৰ ভৱিষ্যত প্ৰজন্মক আমি এখন এনেকুৱা অসম দি থৈ যাব লাগিব যে আমাক ব্লেম কৰিব, হোৱাই ইউ হেভ নট চল্ভ দিছ। যেতিয়া অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে নিজে 3000 স্কুৱেৰ কিলোমিটাৰ পৰা 8ত নামি আহিলে, এণ্ড হি ইজ ৰেডি টু কাম ডাউন মোৰ, why you have not resolved it? আজি 72 চনততো ইমান দাবীয়ে নাছিলে, আমাৰ মাটি ন, তেওঁলোকেতো আকৌ আপুনি ভুল কৰিছে, নহয় অখিল গগৈ ডাঙৰীয়াই বাৰে বাৰে আপুনি বাৰে বাৰে ভুল, এইটো সন্মিলিত উত্তৰ পূৰ্বৰ মাটি আছিল, আনডিভাইডেড অসমৰ মাটি আছিল। আমাৰ ভুল ক'ত হৈ আছে, অসম বুলি কওঁতে whether we are speaking of a Assam post 1972 or pre 1972, মই যেটি হিষ্ট্ৰী কৈ আছোঁ আনডিভাইডেড অসমৰ হিষ্ট্ৰী কৈ আছোঁ। সেইকাৰণে আমি আলোচনা কৰি নাগালেণ্ড আৰু অসম, অসম আৰু মিজোৰাম, অসম আৰু অৰুণাচল, অসম আৰু মেঘালয় চাৰিটা একে নহয়, ইয়াৰ দুটা ডিছপিউট আমি ৰিজল্ভ কৰিব পাৰোঁ। মেৰাপানী টান, মই সুপ্ৰিম কোৰ্টত আছে, আমি কমেণ্টে দিব খোজা নাই। অসম নাগালেণ্ডৰ বৰ্ডাৰ ডিছপিউট ইজ ইন সুপ্ৰিম কোৰ্ট, সুপ্ৰিম কোৰ্টত আমিও কথা কৈছোঁ, তেওঁলোকেও কথা কৈছে, লেট আছ সি হোৱাট ডিচিশ্যন উইল কাম। কিন্তু যদি অসম মেঘালয়ৰ কথা ক'ব যাওঁতে আমি যদি মেৰাপানী লৈ আহোঁ, তেতিয়া মানুহৰ চকুত পুৰণা দিনবিলাক মনত পৰিব, কিন্তু অসম মেঘালয়ৰ মাজত এনেকুৱা ঘটনা হোৱাই নাই। গতিকে আমি আপেলৰ কথা কওঁতে কমলাৰ কথা কিয় টানি আনো? গতিকে মোৰ কথাটো হ'ল যে অৰুণাচল আৰু মেঘালয় ইট ইজ এ ৰিজলভেবল ডিছপিউট, আৰু আমাক ৰিজলভ কৰাৰ সুবিধা দিয়ক। অসম নাগালেণ্ডটো সুপ্ৰিম কোৰ্টত আছে, অসম মিজোৰামটো খুব এটা কনফ্লিক্ট ষ্টেটাছত আছে, কিন্তু অসম অৰুণাচল, অসম মেঘালয়া আমি ডিছপিউটটো ৰিজলভ কৰিব পাৰোঁ। ইট ইজ উইদিন আৱাৰ অথৰিটি, উইদিন আৱাৰ উইজডম, উইদিন আৱাৰ গ্ৰিপ। আমি সেইটোও যদি নকৰি আমি যদি সিদ্ধান্ত লওঁ যে নহয় আমি কাজিয়াই কৰি থাকিম, আমি ক'ত যাম? ইট ইজ নট এ কনচেপ্ট অফ চিভিলাইজেশ্যন। চিভিলাইজেশ্যনে এইটোক নুবুজায়, কিন্তু এচাম মানুহ থাকে, বিশেষকৈ লেফ্ট থিংকিঙৰ মানুহবিলাক, তেওঁলোকে সংঘাত ক'ৰবাত বিচাৰি থাকে। আপুনিতো ৰিজনেলিষ্ট বুলি ওৱান কনফ্লিক্ট, আৰু আমি কনফ্লিক্ট ক্লিয়াৰিফিকেশ্যন হৈ গ'ল।
হৈ গ'ল হৈছে আৰু মই এনেকে অসমৰ মাটি এৰি দিয়াৰ বিপক্ষে। আপোনাৰ কথাটো ৰাখিলে এইটো ৰেকৰ্ডেড হ'ব লাগে, এইটো কেতিয়াও আপোনাৰ কথা ৰেকৰ্ডেড অসমৰ মাটি এনেকৈ এৰি দিয়াৰ পক্ষত আমি নাই। অধ্যক্ষ মহোদয়, অখিল গগৈ ডাঙৰীয়া, আপুনি যি কৈছে সেইটো ৰেকৰ্ডত থাকিব, ইয়াত একো টেনচন ল'ব নালাগে। আমি বিৰোধী থাকিলোঁ বুলিয়েই মই এটা বেলেগ কথা ক'ব গৈছোঁ যে সকলো ক্ষেত্ৰতে যে বিৰোধিতা কৰিম সেই কথাটো হ'ব নোৱাৰে। আমাক মই দুষাৰ ক'ব বিচাৰিছোঁ, মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যে ইন প্ৰিন্সিপল যিটো কৈছে যে উত্তৰ পূৰ্বাঞ্চলখন একেলগে থকাৰ স্বাৰ্থত বহুদিনীয়া এটা সীমা বিবাদ মীমাংসা কৰাৰ ক্ষেত্ৰত ইন প্ৰিন্সিপল মই ভাবোঁ যে এই ক্ষেত্ৰত আমাৰ সকলোৰে সন্মতি আছে, সেইটোত কাৰো আপত্তি থাকিব নোৱাৰে। কিন্তু যি ধৰণে কৰিব লাগিছিল সেই ক্ষেত্ৰত যদি আমাৰ ক'ৰবাত অলপ খুদুৱনি থাকে সেই কথাখিনি মুখ্যমন্ত্ৰী ডাঙৰীয়াই অকণমান এড্ৰেছ কৰিলে ভাল হ'ব। এতিয়া বহুত পুৰণা বেমাৰ এটা আমি এতিয়া মীমাংসা কৰিবলৈ গৈছোঁ। মই পুনৰবাৰ কৈছোঁ যে এইটো এটা পদক্ষেপটো ইন প্ৰিন্সিপল নীতিগতভাৱে এইটো ভাল হৈছে, কাৰণ সৰু চুবুৰীয়া ৰাজ্য এখনৰ লগত আমি ভাল ব্যৱহাৰ কৰিলে মেঘালয় আৰু বিশেষকৈ আমাৰ লগত ভাল এটা সম্বন্ধ হ'লে টুৰিজিমৰ ক্ষেত্ৰতে হওক অন্য ক্ষেত্ৰতে হওক যথেষ্ট লাভ ভাল হ'ব। এতিয়া কথাটো হ'ল অধ্যক্ষ মহোদয়, আমি বিচাৰিছোঁ যে আমি ব্যক্তিগতভাৱে কথাখিনি আমি কি হৈছে একো গম পোৱা নাই। আমাক যদি এইটো আৰু একযুগুটি বৰ্ডাৰে বহুখিনি আছেই, ইয়াত আহিব তন্নকৈ আমি আলোচনা কৰিব পাৰিম। MOU কপিটো আমি নুবুজিম বোধহয়। গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই যদি আমাক অকণমান বিশ্বাসত লৈ গোটেই কথাখিনি যিসকল এক্সপাৰ্ট আছে সেইসকলৰ লগত যদি এইটো একদম আমি এটা পজিটিভলি আমি কৈছোঁ আমাক বুজাই দিয়ে, আমিও বিচাৰিছোঁ যে আমি অকণমান সেই ঠাইলৈ যাওঁ, যোৱাৰ ব্যৱস্থাটো যদি কৰি দিয়ে। কাৰণ মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে, মই নাজানো যে আমাৰ দুজন বিধায়িকাই আমাক তাত স্বাক্ষৰো কৰিছে। গ্ৰাউণ্ড ৰিয়েলিটি এটা বেলেগ, আমি ইয়াত যদি বেলেগ এটা পাতি আছোঁ তেতিয়া কেৱল তৰ্ক বা বিতৰ্ক হৈ থাকিব, মীমাংসা নহ'ব। আমি ইয়াত বহিছোঁ এটা গ্ৰেটাৰ ইণ্টাৰেষ্টত, আমি ৰাজ্যখনৰ যদি এই বিবাদবিলাক শেষ কৰিবলৈ পাৰোঁ এই ক্ষেত্ৰত পজিটিভলি আমি সহায় কৰিম। কিন্তু আমাক বিশ্বাসত ল'ব লাগিব, সেই বিশ্বাসটোত আমাৰো যিখিনি মানুহ আছে আমিও পজিটিভলি মুখ্যমন্ত্ৰী ডাঙৰীয়া চৰকাৰক সহায় কৰিব বিচাৰিছোঁ। MOUত থকা কথাখিনি একযুগুটি পৰ্যায়ত থাকোঁতে যদি আমাক তন্নকৈ দিয়ে, আমি কৈছোঁ যদি সঁচাকৈ এই ক্ষেত্ৰত ৰাজ্যখনৰ ভাল হয়, আমাৰ বিৰোধী পক্ষত থাকিও আমি ভূয়সী প্ৰশংসা কৰিম। আৰু যদি এই ক্ষেত্ৰত আমাৰ কিবা বেলেগ ক'বলগীয়া থাকে আপোনাক আমি যোগাত্মকভাৱে সেইখিনি ক্ষেত্ৰত আমি আঙুলিয়াম। আমি অনুৰোধ কৰিছোঁ আপোনাক যে আমি তালৈ যাবলৈ বিচাৰিছোঁ, যিসকলো নহ'লেও আমি গোটেই কথাখিনি জানিব বিচাৰিছোঁ। কোনখিনিনো তেওঁলোকে কোৱা কথাখিনি আমি একো এতিয়া কথাখিনি ভালকৈ ধৰিবই পৰা নাই। MOUতনো কি আছে সেই গোটেই কথাখিনি যদি লেজিছলেটিভ অৰ্ডাৰ এটা হোৱাৰ আগত, পাৰ্লিয়ামেণ্টত অহাৰ আগত আমি যদি কেৱল মিডিয়াতে গৈ পেলাই আমি তৰ্ক বিতৰ্ক কৰি নাথাকি তন্নকৈ এই কথাখিনি পাতি সকলোৰে বিশ্বাসত লৈ যদি কৰোঁ, মই ভাবোঁ যে এটা অতি ঐতিহাসিক সিদ্ধান্ত হ'ব। এই ক্ষেত্ৰত মুখ্যমন্ত্ৰী ডাঙৰীয়াক আপোনাৰ জৰিয়তে মই অনুৰোধ কৰিছোঁ। মাননীয় অধ্যক্ষ মহোদয়, মই জাষ্ট এটা মোৰ ব্যক্তিগত অভিজ্ঞতাৰ কথা ক'ব কৈছোঁ, মুখ্যমন্ত্ৰীয়ে একেলগে উত্তৰ দিলেও হ'ব। মই ছাৰ মাননীয় অধ্যক্ষ মহোদয়, মাননীয় মুখ্যমন্ত্ৰী তথা মন্ত্ৰীসভাৰ সকলোৰে জ্ঞাতাৰ্থে, আমাৰ সদনৰ জ্ঞাতাৰ্থে মোৰ এটা প্ৰেক্টিকেল এক্সপিৰিয়েঞ্চ ক'ব খুজিছোঁ এই বাউণ্ডাৰী সম্পৰ্কত। মই জেলত আছিলোঁ, তাত এজন ছয়গাঁও সমষ্টিৰ গাঁওবুঢ়া, খুব সম্ভৱ ৰাভা মানুহ, তেওঁক মই লগ পালোঁ, আন্তৰিকতা গঢ় লৈ উঠিলে। তেওঁ খুব আন্তৰিকতাৰে মোক তেওঁৰ ঘৰলৈ মাতিলে, ঘৰত গ'লোঁ, তাত গৈ দেখিলোঁ গোটেইখিনি মানুহ আমাৰ অসমৰে ভোটাৰ। কিন্তু ছাৰ সেই গাঁওবুঢ়াজনে দেখুৱাই দিলে তাত এটা ডেম, এটা মানে মাছ মৰাৰ কাৰণে পুখুৰী বনাই দিছে মেঘালয়। তাত চাইনবোৰ্ড লাগি আছে, তাত চাইনবোৰ্ড বনাই দিছে ৰেঞ্জ অফিচাৰ ছয়েল কনজাৰভেশ্যন অমুক ৰেঞ্জ মেঘালয়। তাৰপিছত আহি পেলাই এখন স্কুল পালোঁ, স্কুলখন মেঘালয়ে পাতি দিছে। মই গাঁওবুঢ়াক সুধিলোঁ, কি কথা ভাই, এইবোৰ চব মেঘালয়ে দেখোন, আজি ইয়াতে চাইনবোৰ্ডটো ছয়েল কনজাৰভেশ্যন ৰেঞ্জ মেঘালয়ে বনাই দিছে, কালিতো তেওঁলোকে ডিমাণ্ড কৰিব। কয় ছাৰ ডিমাণ্ড কৰিলেতো উপায় নাই, আমাৰ এতিয়া সুবিধা নাই, অসম চৰকাৰে স্কুল দিয়া নাই, কাৰেণ্ট দিয়া নাই, আমাৰ এই পুখুৰীটো মেঘালয়ে বনাই দিছে, আমি মনা কৰিম নেকি? দিজ আৰ দি প্ৰেলিউড টু দি ডিমাণ্ড অফ দি নেইবাৰিং ষ্টেটছ। আমাৰ ৰাজ্যখনে এই কথাবোৰৰ ওপৰত গুৰুত্ব দিব লাগে। মুখ্যমন্ত্ৰীয়ে বিচাৰিলে মোৰ এতিয়া নামটো, জেগাৰ নাম আৰু গাঁওবুঢ়াৰ নামটো মনত পৰা নাই, মই দিব পাৰিম। এনেকুৱা বহু জেগাত আমাৰ ৰাজ্যখনৰ হেমাহিৰ কাৰণে আমি ৰাইজক প্ৰয়োজনীয় সুবিধা নিদিয়াৰ কাৰণে মেঘালয় গভৰ্ণমেণ্টে সুবিধা দি আছে। এটা সময়ত সেই মানুহখিনি মেঘালয়ৰ যাবলৈ উৎসাহী হ'ব।
অধ্যক্ষ মহোদয় অকণমান যদি মই কোৱা কথাখিনি ৰিকালেক্ট কৰে যে আজিৰ পৰা তেওঁলোকে যদি ফৰেষ্ট ডিপাৰ্টমেণ্টৰ অফিচ এটাও গুৱাহাটীত বনাই দিয়ে, আমাক যদি ইয়াত ফিচাৰীও বনাই দিয়ে, দিছ উইল বি চেৰিটি অফ মেঘালয়। কিন্তু মেঘালয়ৰ দাবী কৰিব নোৱাৰে, কাৰণ এইখন দুইখন চিফ মিনিষ্টাৰৰ মাজত ইন প্ৰেজেন্স অফ ইউনিয়ন হোম মিনিষ্টাৰ এখন এগ্ৰিমেণ্ট হৈ গ'ল। তেওঁলোকৰ চাইনবোৰ্ড থাকিব পাৰে, আমিও গৈ এখন চাইনবোৰ্ড ক'ৰবাত লগাব পাৰোঁ। আগতে মানুহে দখল কৰিব, তাৰপিছত ক'ব এনেকে মাটিখিনি আপুনি মাননীয় সদস্যগৰাকীয়ে এটা চিন্তা কৰে যে তেওঁ কথা ক'লে চব মনে মনে থাকিব লাগে, তেওঁ ক'ব, তেওঁ শুনি থাকিব, কোনে শুনি থাকিব? এনেকে নহয়, আপুনি কথাখিনি প্ৰচেছটোত জড়িত হওক। এতিয়া প্ৰশ্নটো হ'ল যে এই মেমৰেণ্ডামৰ কপি এটা মই বিৰোধী পক্ষৰ দলপতি ডাঙৰীয়াক দি দিম। আপোনালোকে অঞ্চলখিনি ভ্ৰমণ কৰিব খুজিলে কামৰূপ জিলাৰ উপায়ুক্তই আপোনালোকে জনালে হি উইল ফেচিলিটেট যে যোৱাৰ কাৰণে কোনো অসুবিধা নাই। আৰু এই গোটেই পৰ্যায়টো নন পলিটিকেল আছিলে। অলপ আগতে মই নন্দিতা দাসৰ স্বাক্ষৰ থকা প্ৰতিবেদনখনো এলপিক মই দিছোঁ। ইট ৱাজ এ নন পলিটিকেল এক্সাৰচাইজ, ইয়াত কোনো পলিটিকেল কথা নাই। আৰু আজিৰ পৰা মই বিশ্বাস কৰোঁ যে অসম মেঘালয়ৰ সীমা সমস্যা 6টা জেগাত শেষ হৈ গ'ল। এতিয়া আমাৰ কেইটামান সমস্যা আছে। কি আছে? যেনেকৈ বিহালী যে ৰিজাৰ্ভ ফৰেষ্ট, সেইফালৰ পৰা অৰুণাচল সোমোৱা বুলি অভিযোগ কৰে। ৰিজাৰ্ভ ফৰেষ্টত আমি ৰাস্তা বনাব নোৱাৰোঁ, টেলিফোন টাৱাৰ বনাব নোৱাৰোঁ। গতিকে অসম ইজ ইন এ ডিছএডভান্টেজ পজিশ্যন। সেইকাৰণে আমাৰ কাৰণে বেটাৰ যে যিমান সোনকালে পাৰোঁ আমি সমস্যাটো সমাধান কৰি ল'ব লাগে। মোৰ উই দিলে মোৰ উইল লুজ। প্ৰশ্নটো হ'ল এইটোৱে মই বুজাব খুজিছোঁ যে মোৰ কথাখিনিকে আপোনালোকে বেলেগ ধৰণে বুজাইছে, মই বেলেগ ধৰণে বুজাইছে যে নিঅ' মিডল ক্লাছ হৈছে। য়েছ, দেয়াৰ ইজ এ নিঅ' মিডল ক্লাছ। আমি কৰিব পাৰোঁ, আমি নোৱাৰোঁ, কাৰণ আজি আমাৰ ফালৰ পৰা দিজ আৰ ফৰেষ্ট। তেওঁলোকে কৰি গৈ থাকিব। এসময়ত কি হ'ব যে উইল লুজ মোৰ। গতিকে আজি যেতিয়া নৰ্থ ইষ্টত এটা প্ৰপাৰ স্পিৰিট আছে, গোটেইকেইজন মুখ্যমন্ত্ৰীয়ে কথা পাতিব পাৰে, আজি কংগ্ৰেছ আছে, দে আৰ প্ৰেজেন্স ইন অল দ্য ষ্টেটছ, এটা ইউনাইটেড আমব্ৰেলা আছে। এই সময়ছোৱাতে দিছ ইজ দ্য বেষ্ট টাইম টু ৰিজল্ভ দ্য বৰ্ডাৰ ডিছপিউট এণ্ড ৱেন প্ৰচিড টু দ্য নেক্সট লেভেল। কিন্তু ইয়াৰ ভিতৰত আজি মই যোৱাকালিও জাষ্ট মই ফিনিছ কৰিছোঁ, 1 তাৰিখে আমাৰ তাতে এটা মোৰ স্পীচ আছিল। মই কৈছোঁ যে দেয়াৰ ইজ এ ছেকশ্যন অফ ইণ্টেলেকচুৱেল ইন আৱাৰ ছ'চাইটি, যোনে অসম ভাৰতৰ লগত নাছিল, অমুক আছিল, তমুক আছিল, দে ৱান্ট টু ক্ৰিয়েট ডিছকণ্টেণ্ট ইন এভৰি স্পেয়াৰ। কাৰণ যদি প্ৰতিবাদ নাথাকে, মানুহৰ মনত খং নাথাকে, মানুহৰ সকলো সমস্যা সমাধান হৈ যায়, তেওঁলোকো নোহোৱা হৈ যায়। সেইকাৰণে তেওঁলোকে নিজে জীয়াই থকাৰ স্বাৰ্থত তেওঁলোকে টিপিকেলি ভাল জেগাটোতো তেওঁলোকে এটা প্ৰতিবাদ এটা সৃষ্টি কৰি দিয়ে। ডেট ইজ কল চ' কল লেফ্ট এনাৰ্কিষ্ট আইডিঅলজি, আৰু সেইটোক আমি বিৰোধিতা কৰোঁ। অধ্যক্ষ মহোদয়, মই 1 মিনিট এটা কথা ক'ব বিচাৰিছোঁ। মানে আমি দেখা পাইছোঁ বিশেষকৈ আমাৰ ৰাতি 10টালৈকে থাকিব লাগিব সকলো। মই 1 মিনিটতে শেষ কৰি দি আছোঁ। মানে আমাৰ চুবুৰীয়া এই কেইখন ৰাজ্যৰ ভিতৰত আটাইতকৈ বেছি আগ্ৰাসী মিজোৰাম আৰু নাগালেণ্ডেই বেছি আগ্ৰাসী ভূমিকা আমি বিগত 15-20 বছৰত দেখা পাইছোঁ। কেইদিনমান পূৰ্বে মিজোৰামৰ আৰক্ষীয়ে আৰু মিজোৰামৰ ৰাইজে মিলি অসম আৰক্ষীৰ 6গৰাকীকৈ আমাৰ জোৱানক শ্বহীদ কৰিলে। এইবোৰ গৈ থাকিলে শেষ নহয়, এইটো ডিছকাছন নিচিনা হৈ যাব। আৰু ঠিক সেইদৰে আমাৰ অসম আৰক্ষীয়ে কিন্তু আহিব নালাগে বেছ কৰি ফালে আপোনালোকে কিবা যদি এই ষ্টেটমেণ্টৰ ওপৰত এই বিষয়টোত মানে এনেকুৱা ধৰণৰ যদি কথা পাতে একো নাই। মই মানে এইটো যদি আলোচনা কৰি থাকে তেতিয়াতো অন্য বিষয়ত আমি আহিবই নোৱাৰোঁ। গতিকে ষ্টেটমেণ্ট চব বস্তু সদায় ডিছকাশ্যনৰ নিচিনা হ'ব নালাগে। এতিয়া আমি অন্য কাৰ্যসূচীত আহিছোঁ। অধ্যক্ষ মহোদয়, মোক মুখ্যমন্ত্ৰী ডাঙৰীয়াই ক'লে যে আপুনি যদি টাইম দিয়ে, মই 4বাৰ থিয় দিলোঁ। কোনটো? যে মোৰ গোটেই 100 কিলোমিটাৰ 130 কিলোমিটাৰ মেঘালয়ৰ মাজত যাব লাগে। নতুন নতুনকৈ মোৰ জেগা মেঘালয় দখল কৰি আছে। অসম দৰ্শনৰ কাম হৈ আছে, কামাখ্যা মন্দিৰ মেঘালয়তে কয় সিহঁতৰ, মিৰ্জুমলা কবৰস্থান কয় সিহঁতৰ, চাউথ চালমৰ থানাটো আহি সিহঁতৰ চাইনবোৰ্ড ভাঙি দিছে, ডেইলি হৈ আছে। কথাখিনি ক'ব সুযোগে নিদিলে।
আমি জিপিনতে যাওঁ 137 কিলোমিটাৰ মই মেঘালয় মাজ যাব লাগে মোৰ সমষ্টিত ডেইলি কিডনেপিং হৈ আছে নতুনকৈ 6 কিলোমিটাৰ দূৰত আছিল মেঘালয়ৰ পোষ্ট সেই 6 কিলোমিটাৰ দূৰৰ পৰা মেঘালয়ৰ পোষ্ট কাটি আনি আমাৰ অসমৰ গুৰিত মানকাছাৰৰ গুৰিত বহাই দিলে সেইবিলাক লৈ কোনো আপত্তি নাই নতুন নতুন ঠাই নলয় বুলি কৈ দিলে হ'ল সেইখিনি কথা কোৱাৰ সুযোগেই নিদিলে আপোনালোকে নাই অকল হাত চাপৰি মাৰি দিলে হ'ল সমস্যাৰ কথা ক'ব নালাগে সুযোগ দিয়া নাই এইখিনি কথা আপোনালোকে ক'ব নিদিয়ে নাই ক'ব দি আছো সকলোকে ক'ত ক'ব দি আছে আমাকতো ইমানখিনি ক'লো নাই চবে এটা ষ্টেটমেণ্টটো বেলেগ বিষয় ডিছকাশ্যনটো বেলেগ বিষয় এদিন আপোনালোকে বৰ্ডাৰ বিষয়ত মানে আলোচনা কৰিবৰ কাৰণে এটা এজেণ্ডা ছেট কৰক মহোদয় এতিয়া আলোচনা কৰিব পাৰিব আপোনালোকে সদায় অধ্যক্ষৰেহে কিবাটো দেখি থাকে আমি থেংক ইউ বুলি কৈছোঁ এতিয়া মোৰ সমষ্টিত চাটিবৈ বজাৰ মেঘালয় ঘাট আমাৰ বজাৰ অৰ্ডুবা বজাৰ মেঘালয় ঘাট আমাৰ বজাৰ চান্নামাৰী বজাৰ তেখেতসকলকে আমাৰ বজাৰ যুগে যুগে এই বজাৰবিলাক আমাৰ অসমৰ বজাৰ অসমৰ লিচি অসমৰ টেণ্ডাৰ চব অসমৰ হৈ আছে এতিয়া মেঘালয় গাৰো ছাত্ৰ সন্থা আহি এইটো দখল কৰি আছে হ'ব এতিয়া আমি অন্য কাৰ্যসূচীলৈ আহিলোঁ ৰাজভৱনৰ পৰা এটা বাণী আছে বাণীটো হ'ল আণ্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 2073 অফ দ্য কনষ্টিটিউশ্যন অফ ইণ্ডিয়া আই প্ৰফেচাৰ জগদীশ মুখী গভৰ্ণৰ অফ আছাম ৰিকমেণ্ড ডেট দ্য আছাম taxation liquidation of area dues amendment bill 2022 be taken into consideration by the Assam Legislative Assembly. মই মাননীয় বিত্তমন্ত্ৰীক the Assam taxation liquidation of area dues amendment bill 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় the Assam taxation liquidation of area dues amendment bill 2022 দফাই দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল দ্য আছাম টেক্সেশ্যন লিকুইডেশ্যন অফ এৰিয়াৰ ডিউজ এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে লোৱা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল এতিয়া বিধেয়কখনৰ 2 নং দফাটোত সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 2 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবোঁ হয়ৰ সপক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 3 নং দফাত মাননীয় সদস্য শ্ৰী কমলেশ্বৰ দে পুৰকাষ্টৰ নামত এটা সংশোধনী আছে এতিয়া মই মাননীয় সদস্য শ্ৰী কমলেশ্বৰ দে পুৰকাষ্ট ডাঙৰীয়া আপুনি প্ৰস্তাৱটো উঠাই ল'বনে মই তাৰ আগতে ক'ব লগা আছে ছাৰ দুটা কথা ক'ম বাৰু আছাম টেক্সেশ্যন লিকুইডেশ্যন অফ এৰিয়া ডিউজ এমেণ্ডমেণ্ট বিল 2022 অধ্যক্ষ মহোদয় কথাটো হৈছে এনেকুৱা যে বহুতকেইটা এক্ট য'ৰ পৰা এৰিয়াৰ পাব লগা আছে বা বহুতকেইটা আছে তাতে হেৰি আছে তাতে এটা হেৰি আছে একটা আছিলে অধ্যক্ষ মহোদয় দ্য prohibition of manufacture, advertising, trade, storage, distribution, sales মানে এই যে যেটো এক যেটো হয়েছিল তো কমত এই একটু তাতে নাই আর এই লিস্টত কারণ বিকজ অফ দ্যাট তাতে আমার এখন এক্ট হয়েছিল ময়ও আসলে এখন বিধানসভাত আমার যেজন মুখ্যমন্ত্রী বর্তমান মুখ্যমন্ত্রী তেখেতে হেলথ মিনিষ্টার আছিলে সেইটো কাৰণে এই বিলখন এই এক্টখন তাতে সন্নিবিষ্ট কৰা নাই কিন্তু অধ্যক্ষ মহোদয় মোৰ ক'ব লগা আছে মই একটু উঠাই দিম মই এইটো মানে হেৰি কৰিবৰ কাৰণে দিয়া নাই কথাটো হৈছে কি প্ৰত্যেকটা দোকানত যদি বাইদেউ আমি যাওঁ তেনেহ'লে আমি পাম বাৰু জৰ্দা পাম গোটেই বস্তুখিনি আমি পাই থাকোঁ আৰু যদি আমি টেক্সে নাপাওঁ আৰু সেইবোৰ বস্তু যদি আমি দোকানত পাই থাকোঁ তেনেহ'লে আমাৰতো আল্টিমেটলি আমাৰ গভৰ্ণমেণ্টৰ লছটো হৈ আছে আমি বিচাৰোঁ যে টোটেলি ষ্টপ কৰিব লাগে বস্তুটো এই জৰ্দাটো টোটেলি ষ্টপ কৰিব লাগে বাকি যিখিনি বস্তু আছে গোটেই ষ্টপ কৰিব লাগে সাইলেন্ট প্লিজ কোনেও কথা পাতিব নালাগে গোটেই যদি আমি ষ্টপ কৰোঁ তেনেহ'লে অসমৰ ৰাইজৰ কাৰণে ভাল হ'ব অসমৰ মানুহৰ কাৰণে ভাল হ'ব এইটো কাৰণে মই এইটো উঠাই ল'ম কিন্তু তথাপি আমি বাইদেউৰ ওচৰত ৰিকুৱেষ্ট কৰিম যে আমি সেইটো সন্নিবিষ্ট কৰা নাই কিন্তু আল্টিমেট টেক্সটো আমি মাৰি খাই আছোঁ কিন্তু আমি যদি দোকানত যাওঁ তেনেহ'লে এইখিনি বস্তু আকৌ পাই থাকোঁ এইটো কাৰণে এইটো ক্লিয়াৰলি এটা ষ্টেণ্ড ল'ব লাগে মন্ত্ৰী মহোদয়ৰ পৰা বাইদেউৰ পৰা জানিব বিচাৰিছোঁ মাননীয় সদস্য আপুনি যদি এইটো আমাৰ প্ৰহিবিশ্যন অফ এইটো ইয়াত এচাৰ্ট কৰিবলৈ কৈছে আচলতে দুটা বস্তু আচলতে আপুনি গমেই পাইছে কাৰণ মই টেক্স যিখন বিল আনিছোঁ সেই বিলখন এৰিয়াৰ ডিউজখিনিৰ কাৰণে আনিছোঁ আৰু 11খন মানে বিভিন্ন ধৰণৰ বিল আছে যিখিনি এৰিয়াৰ ডিউজবিলাক আছে সেইখিনি আনিছোঁ কিন্তু আপুনি যিটো ইয়াত ইনচাৰ্ট কৰিবলৈ কৈছে সেইখন এইকাৰণে আনিব নোৱাৰোঁ যে সেইখন টেক্স বিল নহয় আৰু সেইখনৰ আপুনি
তাৰ যিহেতু এবাৰ গভৰ্ণমেণ্টৰ এক্সটেণ্ড হৈ গৈছে আৰু সেইটো যদি আপুনি চাই এই গোটেইখিনি কথা আচলতে ৰেগুলেটৰী নেচাৰ তাত আপুনি যিখিনি কনচাৰ্ণ আপোনাৰ তাততো লিখাই আছে আপোনাৰ এখনত চাব আসাম হেল্থ প্ৰহিবিশ্যন অফ মেনুফেকচাৰিং এইটো এডভাৰটাইজমেণ্ট ট্ৰেড ষ্ট'ৰেজ ডিষ্ট্ৰিবিউশ্যন যিখন এক্ট আছে 2013 তাত প্ৰথমতে আপুনি চাব প্ৰিএম্বুলত কি লিখা আছে প্ৰিএম্বুলত লিখি চাব টু ইম্প্ৰুভ পাব্লিক হেল্থ এণ্ড প্ৰিভেণ্ট ইনচিডেন্টছ অফ কেঞ্চাৰ এণ্ড আদাৰ হেল্থ হেজাৰ্ডছ এণ্ড এডিকশ্যনছ এমং দ্য পিপুল অফ দ্য ষ্টেট এণ্ড ফৰ মেটাৰ্ছ কানেক্টেড হিয়াৰিং অৰ ইনচিডেণ্টেল দেয়াৰ টু গতিকে এইটোৱে সমস্যা অধ্যক্ষ আপুনি য'ত মানে ইনচাৰ্ট কৰিবলৈ কৈছে সেইটো সম্ভৱেই নহয় কাৰণ GST পিছত আপুনি এইটো ৰিপিলিং হৈছে তাৰপিছত এক্টটো সোমাবলৈ কৈছে গতিকে মই টেকনিকেল ৰিজনতে এইটো মই ইনচাৰ্ট কৰিব নোৱাৰোঁ কিন্তু আপোনাৰ কনচাৰ্ণটো আমি এডমিট কৰিছোঁ যে আপুনি যিটো কথা কৈছে হেল্থ কনচাৰ্ণৰ কাৰণে কৈছে কিন্তু টেকনিকেলি যিহেতু এইখন মই টেক্স বিল আনিছোঁ আৰু আপুনি যিটো কৈছে ৰেগুলেটৰী নেচাৰ গতিকে ইয়াত মই সংশোধন কৰিব নোৱাৰোঁ গতিকে এইখিনি অধ্যক্ষ মহোদয় মই মাননীয় সদস্যগৰাকীক এইখিনি কথা কৈ তেখেতৰ যিটো এমেণ্ডমেণ্ট আছে সেইটো উইথড্ৰ কৰিবৰ কাৰণে অনুৰোধ জনাইছোঁ ধন্যবাদ তো উইথড্ৰ কৰিলে দফা নং 3 বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য সংশোধনীটোৰ এইটো নালাগে 3 নং দফাটো বিধেয়কখনৰ অংশ হ'ল মুভ কৰিব লাগিব যিসকল মাননীয় সদস্য সংশোধনীৰ সপক্ষে আছে এইটোতো উইথড্ৰ কৰিলে ঠিক আছে তো দফা নং 3 বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 4 আৰু 5 নং দফা দুটাৰ লগতে অনুসূচীখনত সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 4 আৰু 5 নং দফা দুটাৰ লগতে অনুসূচীখন সদনৰ মজিয়াত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল 4 আৰু 5 নং দফা দুটাৰ লগতে অনুসূচীখন বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফা দুটাৰ লগতে অনুসূচীখনৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে 4 আৰু 5 নং দফা দুটাৰ লগতে অনুসূচীখনৰ বিধেয়কখনৰ অংশ হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণত কোনো সংশোধনী প্ৰস্তাৱ নাই এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ সদনত দাঙি ধৰিলোঁ প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব যিসকল মাননীয় সদস্য দফাটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে বিধেয়কখন 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল মাননীয় বিত্তমন্ত্ৰী বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ মাননীয় অধ্যক্ষ মহোদয় দ্য আসাম টেক্সেশ্যন লিকুইডেশ্যন অফ এৰিয়াৰ ডিউজ এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল দ্য আসাম টেক্সেশ্যন লিকুইডেশ্যন অফ এৰিয়াৰ ডিউজ এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল বিধেয়কখনো পাৰিত হ'ল ৰাজভৱনৰ পৰা বাণী এটা আছে বাণীটো হ'ল আণ্ডাৰ দি প্ৰভিজন অফ আৰ্টিকল 2073 of the Constitution of India, I, Professor Jagdish Mukhi, Governor of Assam, recommend that the Assam Fiscal Responsibility and Budget Management Amendment Bill 2022 be taken into consideration by the Assam Legislative Assembly. Mananiya Bittomantri, the Assam Fiscal Responsibility and Budget Management Amendment Bill 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ অধ্যক্ষ মহোদয় দ্য আসাম ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এমেণ্ডমেণ্ট 2022 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ প্ৰস্তাৱটো হ'ল দ্য আসাম ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এমেণ্ডমেণ্ট বিল 2022 বিবেচনাৰ বাবে লোৱা হওক যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয় যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয় মই ভাবো হয়ৰ সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল বিধেয়কখনৰ 2 নং দফাত মাননীয় সদস্য শ্ৰী দেৱব্ৰত শইকীয়া শ্ৰী ভৰত চন্দ্ৰ নৰ শ্ৰী ৰকিবুল হুছেইন শ্ৰী শিৱামণি বৰা ভাস্কৰ জ্যোতি বৰুৱা ৰেকিবুদ্দিন আহমেদ আব্দুল বটিন খণ্ডকাৰ মিজবাউল ইছলাম লস্কৰ দিগন্ত বৰ্মন আব্দুল ৰছিদ মণ্ডল কলিমুদ্দিন মজুমদাৰ কমলেশ্বৰদেৱ পুৰকাষ্ট সিদ্দিক আহমেদ আৰু নুৰুল হুদাৰ নামত এটা আৰু শ্ৰী চেয়াৰমেন আলী আহমেদৰ নামত এটা আৰু শ্ৰী আমিনুল ইছলাম জ্যেষ্ঠ শ্ৰী মুজিবুৰ ৰহমান শ্ৰী আমিনুল ইছলাম কনিষ্ঠ আৰু শ্ৰী মিজানুৰ ৰহমানৰ নামত এটা মুঠ 3টা সংশোধনী আছে
এতিয়া মই মাননীয় শ্ৰী দেৱব্ৰত শইকীয়া ডাঙৰীয়া আৰু মানে বাকী যিখিনি ইয়াত নাম উল্লেখ আছে মই অনুৰোধ কৰিব বিচাৰিছোঁ আপুনি কি উঠাব Sir, প্ৰত্যাহাৰ কৰিব নেকি sir, I beg to move in the proposed subclause 7 of the subclause 2 of clause 2 of the proposed bill, the figure 32% appearing in the line 2 shall be substituted by figure 29.5%. একেবাৰতে কৈ দিয়ক তো মোক নকৰিলে হয় লাষ্টত উইথড্ৰ কৰিলেতো আৰু মুভ নালাগে আপুনিতো মোক অলৰেডি কৰি থৈ দিছে Sir, FRBM Act, মাননীয় ফাইনেন্স মিনিষ্টাৰে চৰকাৰে FRBM Actটো এইবাৰ আকৌ সংশোধন কৰি এমেণ্ডমেণ্ট কৰি ঋণ ল'ব বিচাৰিছে আৰু লোনৰ যিটো ষ্টেট গভৰ্ণমেণ্টক লোন ল'বৰ কাৰণে যিটো চিলিং আগতে বান্ধি দিয়া আছিলে ডেট টু দি GSDP এইটো 28.5% আছিলে এতিয়া 32% কৰিব বিচাৰিছে ছাৰ এইটোতে আমাৰ অলপ অবজেকশ্যন আছে কাৰণ আগতো ছাৰ এইটো আগতে আৰু আগতো এমেণ্ডমেণ্ট কৰোঁতে আমি অবজেকশ্যন কৰিছিলোঁ ছাৰ বিশেষকৈ যেতিয়া লোন ল'বৰ কাৰণে যিটো চিলিং ষ্টেট গভৰ্ণমেণ্টৰ 28.5%টো যেতিয়া 32% কৰিব তেতিয়া ছাৰ ৰাজ্যখনৰ বেচিকেলি তিনিটা বিষয়ত এইটো এফেক্ট কৰিব যে এক নম্বৰ হ'ল আমাৰ টোটেল আউটষ্টেণ্ডিং যিটো লাইবিলিটিছ ষ্টেট গভৰ্ণমেণ্টৰ যিটো আছে এতিয়া এইটো আগতকৈ বাঢ়ি যাব টোটেল আউটষ্টেণ্ডিং লাইবিলিটিটো আগতকৈ বাঢ়ি যাব ছাৰ তাৰ 2 নম্বৰ ছাৰ পাৰ কেপিটেল যিটো লোন আছে আমাৰ এতিয়া এই পাৰ কেপিটেল লোনটো আগতকৈ বেছি বাঢ়ি যাব আৰু 3 নম্বৰ ছাৰ যিটো ইণ্টাৰেষ্ট পে'মেণ্ট এতিয়া ষ্টেট গভৰ্ণমেণ্টে যিটো ইণ্টাৰেষ্ট পে'মেণ্ট দি আছে এইটো বাঢ়ি যাব তেতিয়া আমাৰ ছাৰ আসাম গভৰ্ণমেণ্টৰ যিটো GSDP আপুনি প্ৰজেক্টেড GSDP বাজেটত যিটো আপুনি দেখুৱাইছে প্ৰজেক্টেড GSDP দেখুৱাইছে 4,81,657 2022-23 তাৰে ছাৰ 32% যদি লোন লয় ষ্টেট গভৰ্ণমেণ্টে তেতিয়া লোনটো কিমান হ'ব আপুনি গম পাইছে নাই লোনটোতো আমাৰ এতিয়া তেতিয়া প্ৰজেক্টেড GSDPৰ 4,81,657ৰ 32% যদি লোন লয় তেতিয়া ষ্টেট গভৰ্ণমেণ্টৰ যিটো টোটেল ষ্টেট আউটষ্টেণ্ডিং লাইবিলিটিটো হ'বগৈ 1,50,518 1,50,518 কোটি টকা ছাৰ হ'ব এইটো 22-23 যদি আপুনি 21-22 যদি প্ৰজেক্টেড GSDP যিটো 4,33,092 যদি লয় তেতিয়া 1,38,886 টকা হ'ব তাৰমানে আমাৰ এতিয়া ছাৰ আৰু এই কথাখিনি আমি এইকাৰণে অপ'জ কৰিছোঁ আপুনি নিশ্চয় জানিব গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই NK সিং এটা FRBM কমিটি বনাইছিলে 2017ত NK সিং আৰু এই NK সিং কমিটিয়ে এটা ৰিকমেণ্ড কৰিছিলে যে ষ্টেট গভৰ্ণমেণ্টবিলাকে লোন লোৱাটো ডেট টু দি GSDP 20%ৰ বিলত ৰাখিব লাগে বা 20%তে মেইনটেইন কৰিব লাগে আৰু চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ কাৰণে 40% দিছিলে এতিয়া এই যে এমেণ্ডমেণ্ট আনিছে যোৱাবাৰো আনিলে এইবাৰো আনিলে NK সিং কমিটিৰ ৰিকমেণ্ডেশ্যনটো মানে অভাৰটেক কৰিছে মানে মানা নাই আৰু ভাৰতবৰ্ষৰ মাত্ৰ 2খন ৰাজ্য আছে যোনে NK সিং কমিটিৰ ৰিকমেণ্ডেশ্যন এতিয়ালৈকে মানি আছে এইটো মহাৰাষ্ট্ৰ আৰু গুজৰাট মহাৰাষ্ট্ৰৰ 20% আৰু গুজৰাটৰ 23% তেওঁলোকে মেইনটেইন কৰি আছে কিন্তু বাকী অসমৰ লগতে অন্যান্য ষ্টেটবিলাকো এইবিলাক মানে মানা নাই তাৰপিছত ছাৰ 14 ফাইনেন্স কমিটিয়ে লোন লোৱাৰ ক্ষেত্ৰত এটা চিলিং বান্ধি দিছে ষ্টেট গভৰ্ণমেণ্টবিলাকক এইটো ডেট টু দি GSDPটো তেওঁলোকে 25%ত বান্ধি দিছে 25% আৰু ছাৰ ইণ্টাৰেষ্ট পে'মেণ্টৰ ক্ষেত্ৰতো চিলিং বান্ধি দিছে ইণ্টাৰেষ্ট পে'মেণ্টটো 10% টু দি ৰেভিনিউ ৰিচিপ্ট আমি যিটো ৰেভিনিউ পাইছোঁ কালেকশ্যন আছে আমাৰ তাৰ 10%হে আপুনি ইণ্টাৰেষ্ট পে'মেণ্ট হ'ব পাৰে এতিয়া এই 32% কৰাৰ লগে লগে 32% কৰাৰ লগে ছাৰ কি হ'ব আমাৰ ষ্টেট গভৰ্ণমেণ্টৰ 32% কৰিলে আমাৰ ইণ্টাৰেষ্ট ৰিপে'মেণ্টটো বাঢ়ি যাব ইণ্টাৰেষ্ট পে'মেণ্টো বাঢ়ি যাব আউটষ্টেণ্ডিং লাইবিলিটিছো বাঢ়ি যাব আৰু ছাৰ গৈ কি হ'বগৈ আমাৰ ষ্টেটখন মানে আমি অপ'জ কৰা এইটো কাৰণ যে আমাৰ ষ্টেটখন লাহে লাহে ডেট ট্ৰেপৰ পিনে গৈ আছে আমি ডেট ট্ৰেপত
আমি সোমাই যাম, যেনেকৈ শ্ৰীলংকা এতিয়া সোমাইছে। আৰু পাঞ্জাৱত এতিয়া কি হৈছে আপুনি জানে, পাঞ্জাৱৰ এতিয়া ইণ্টাৰেষ্ট পে'মেণ্ট আৰু এনুৱেল বৰয়িং যিটো লিমিট প্ৰায় একে হৈ গ'ল। এতিয়া মানে ইণ্টাৰেষ্ট পে'মেণ্ট কৰিবৰ কাৰণে লোন ল'ব লগা হৈছে। আমাৰ ষ্টেট গভৰ্ণমেণ্টে 2020-21 চনত যেতিয়া মুখ্যমন্ত্ৰী ফাইনেন্স মিনিষ্টাৰ আছিলে ছাৰ, তেতিয়া তেখেতে হাউচত এটা এপাৰ্টিভ একৰ ওপৰত এটা তেখেতে ডকুমেণ্ট ছাবমিট কৰিছিলে ইয়াতে, লে কৰিছিলে ইয়াতে। তাত কোৱা হৈছিলে যে 5 বছৰৰ পিছত, তেতিয়াই দিছে 2021-তে কোৱা হৈছিলে যে 5 বছৰৰ পিছত আমাৰ আছাম গভৰ্ণমেণ্টৰ টোটেল যিটো ইণ্টাৰেষ্ট পে'মেণ্ট 41,281.16 হ'ব, 41,281.16। কিন্তু ছাৰ 32% যদি লয়, 32% যদি চিলিংটো যদি বঢ়াই দিয়ে 28.5-ৰ পৰা, তেতিয়া মই ভাবোঁ যে আমাৰ ষ্টেটৰ যিটো ইণ্টাৰেষ্ট পে'মেণ্টটো বোধহয় আফটাৰ 5 years 2025-26ত বোধহয় 55,000 কোটি টকা হ'ব। এইকাৰণে ছাৰ আমি এইকাৰণে অপ'জ কৰিছোঁ, কাৰণ ষ্টেট গভৰ্ণমেণ্টৰ অৱস্থাটো পিছলৈ খুব বেয়া হ'ব ফাইনেন্সিয়েলি। আৰু আপোনালোকে যোৱাবাৰ যিটো আমি মুখ্যমন্ত্ৰী যোৱাবাৰ এবাৰ কৈছিলে যে আমি যে লোন লৈছোঁ হাউচে আমাক এপ্ৰুভ কৰিছে, যোৱাবাৰ আমি হাউচে এপ্ৰুভ কৰিছিলে, কিন্তু মই তেতিয়াও মই অপ'জ কৰিছিলোঁ, কাৰণ তেতিয়াও আপোনালোকক হাউচক 4টা গ্ৰাউণ্ডত 4টা ৰিফৰ্ম কমপ্লিট কৰিলেহে আপোনালোকক লোন ল'বৰ কাৰণে পাৰ্মিশ্যন দিয়া হৈছিলে যোৱাবাৰ ছেশ্যনত। যে তাৰ 1 নম্বৰটো আছিলে মানে ডিটেইলছ অফ ৰিফৰ্ম টু বি কমপ্লিটেড ফৰ এভেইলিং এডিশ্যনেল বৰয়িং, এইটো আছিলে আপোনাৰ যোৱাবাৰ। তাত আছিলে ইজ অফ ডুইং বিজনেছ, এটা ৰিফৰ্ম কৰিব লাগিব। 2 নম্বৰ আছিলে 1 নেশ্যন 1 ৰেচন কাৰ্ড, 3 নম্বৰ আছিলে আৰ্বান লোকেল বডিজ, 3 নম্বৰ আছিলে পাৱাৰ ডিষ্ট্ৰিবিউশ্যন। ষ্টেট গভৰ্ণমেণ্ট অকল এটাহে কমপ্লিট কৰিব পাৰিলে, ইজ অফ ডুইং বিজনেছ। মই জানো বাকী 1 নেশ্যন 1 ৰেচন কাৰ্ড এইটো এতিয়ালৈকে কমপ্লিট হোৱা নাই, আৰ্বান লোকেল বডিজ ৰিফৰ্মটো নহ'ল, পাৱাৰ ডিষ্ট্ৰিবিউশ্যনটো এতিয়া গৈ আছে কিন্তু কমপ্লিট হোৱা নাই। সেইটো কণ্ডিশ্যনতে আমি লোনটো যোৱাবাৰ এপ্ৰুভ কৰিছিলোঁ এই হাউচত, আৰু এইটো কণ্ডিশ্যনতে লোনটো চেণ্ট্ৰেল গভৰ্ণমেণ্টো এপ্ৰুভ কৰিছিলে। 4টা ৰিফৰ্মৰ ভিতৰত এটা ৰিফৰ্মে গভৰ্ণমেণ্টে এপ্ৰুভ কৰিব পাৰিছে। সেইকাৰণে ছাৰ মই কৈছোঁ যে আপোনালোকে লোনটো নবঢ়াই, মাননীয় মন্ত্ৰীক ৰিকুৱেষ্ট কৰিব বিচাৰোঁ মই চৰকাৰক যে আপোনালোকে লোনটো নবঢ়াই চৰকাৰে কিছুমান এক্সপেণ্ডিচাৰ কমাব পাৰে আপোনালোকৰ। কাৰণ আমাৰ এতিয়া মাৰ্চ 2015-ত আমাৰ আউটষ্টেণ্ডিং লাইবিলিটিজ আপুনি কেনেকৈ বাঢ়িছে মই ক'ব বিচাৰিছোঁ। মাৰ্চ 2015-ত আমাৰ আউটষ্টেণ্ডিং লাইবিলিটিজ আছিলে 31,300.99 crore। সেইটো মই 2021-ত একেবাৰে জাম মাৰি গৈ পেলাই 82,741.07লৈকে। আৰু পাৰ্চেণ্টেজ হিচাপে 2015-ত 15.99 আছিলে ডেপ টু দি GSDP ৰেচিঅ'। সেইটো মাৰ্চ 2021-ত গৈ 15-ৰ পৰা গৈ 22% হৈ গ'ল, 22.13% হৈ গ'ল। প্ৰতিটো বস্তু তেনেকৈ আগলৈ মানে বাঢ়ি বাঢ়ি গৈ আছে। সেইকাৰণে মই ভাবোঁ যে আপোনালোকে 32% নলয়, মই মাত্ৰ আমি কৈছোঁ যে আপোনালোকে মিনিমাম 29.5 ল'ব লাগে বুলি মই কৈছোঁ, কাৰণ বেছি লোন ল'ব নালাগে। কাৰণ আপুনি জানে, আপুনি মুখ্যমন্ত্ৰীয়ে পাঞ্জাৱৰ উদাহৰণ দিছে, কেৰেলাৰ উদাহৰণ দিছে, পাঞ্জাৱৰ অৱস্থা ভাল নহয় এতিয়া। আম আদমি পাৰ্টীয়ে চৰকাৰ গঠন কৰাৰ 2 দিনৰ পিছত পাঞ্জাৱৰ মুখ্যমন্ত্ৰী ভগৱন্ত সিং মানে গৈ প্ৰধানমন্ত্ৰীক লগ ধৰি পেলাই কি ক'লে যে মোক 2 বছৰৰ কাৰণে 50,000 কোটি টকা পেকেজ দিয়ক, 50,000 crore তেওঁ বিচাৰিছে। সেইকাৰণে লোনটো লোৱাৰ সলনি মই বিত্তমন্ত্ৰী ডাঙৰীয়াক মই অলপ এডভাইচ দিব বিচাৰিছোঁ, মোৰ পৰা পৰামৰ্শ দিছোঁ যে আপোনালোকৰ হাতত ইনকাম নাই, আপোনাৰ হাতত চাৰপ্লাছ ফাণ্ড নাই, সেইকাৰণে কিছুমান আপুনি এক্সপেণ্ডিচাৰ কমোৱাৰ বাহিৰে আপোনাৰ কোনো ৰাস্তা নাই। আৰু চিলিংটো বঢ়াই গৈ থাকিলে আপোনাৰে বিপদ হ'ব। 5 বছৰৰ পিছত অসমৰ অৱস্থা অতি উচনি হ'ব বিত্তীয়ভাৱে। এইকাৰণে মই ভাবিছোঁ মাননীয় মুখ্যমন্ত্ৰী যিটো কৈছে DC অফিচ বনাম, ইণ্টিগ্ৰেটেড DC অফিচ বনাম। অসমত 33খন জিলা আছে, 33খন জিলাত যদি DC অফিচ ইণ্টিগ্ৰেটেড কৰিবলৈ যায় কিমান কোটি টকা খৰচ হ'ব। আপোনাৰ হাতততো ইনকাম নাই, আপোনাৰ হাতত চাৰপ্লাছ পইচা নাই। মানুহে ঘৰ নতুন ঘৰ কেতিয়া বনায়? যেতিয়া আপোনাৰ চাৰপ্লাছ পইচা থাকে, যেতিয়া আপোনাৰ হাতত ইনকাম থাকে। তাৰ মাননীয় মুখ্যমন্ত্ৰী ক'লে চাৰ্কিট হাউচ বনাম, মডাৰ্ণ চাৰ্কিট হাউচ বনাম। তেতিয়া অসমত 33টা ডিষ্ট্ৰিক্ট আছে, তেতিয়া 33টা চাৰ্কিট হাউচ বনালে কিমান পইচা যাব? তাৰপিছত
আপোনালোকৰ আমাৰ গুৱাহাটীত এটা প্ৰপাৰ্টি আছে এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ, এনেকুৱা ধুনীয়া এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজৰ নিচিনা প্ৰপাৰ্টি কোনো বেলেগ ৰাজ্যত নাই তেনেকুৱা। তাত যেতিয়া আপোনালোকে চেণ্ট্ৰেল মিনিষ্টাৰবিলাক আহে ৰিভিউ মিটিংবিলাক আপোনালোকে তাত নাপাতি পেলাই কি কাৰণে তাজ বিবেন্তালৈ লৈ যায়, কি কাৰণে ৰেডিচন হোটেললৈ লৈ যায়, সেইটো বন্ধ কৰক। যিমান ৰিভিউ মিটিং হয়, যিমান চৰকাৰী মিটিং হয়, এডমিনিষ্ট্ৰেটিভ ষ্টাফ কলেজ খানাপাৰাত পাতক, পইচা কমাই দিয়ক। ৰেডিচন বোলো আৰু তেজ বিবেন্তাত মিটিং কৰা বন্ধ কৰক, কাৰণ এইটো আপোনাৰতো ইনকাম নাই, আপোনাৰতো ছাৰপ্লাছ পইচা নাই। আৰু যি আপোনালোকৰ 85 লাখ যিটো হিতাধিকাৰী আছে, 85 লাখ যিটো হিতাধিকাৰী আছে, এই 85 লাখ হিতাধিকাৰীৰ 50% হিতাধিকাৰী আঁচনি আপোনালোকে ইনকাম জেনেৰেটিং স্কিমলৈ কনভাৰ্ট কৰি দিয়ে 85 লাখৰ পৰা। এতিয়া যে যিখিনি দি আছে ইনকাম নাই, ইনকাম কোনো নাই, ইয়াৰ ৰিটাৰ্ণ নাই। 85 লাখ মানুহ আপুনি হিতাধিকাৰী দি আছে, তাৰ পৰা কোনো ৰিটাৰ্ণ নাই। তাৰ 50% হিতাধিকাৰী আঁচনি আপোনালোকে ইনকাম জেনেৰেশ্যন স্কিমলৈ কনভাৰ্ট কৰি দিয়ক। আৰু মাননীয় মুখ্যমন্ত্ৰীৰ হেলিকপ্টাৰ ব্যৱহাৰটো আপোনালোকে বন্ধ কৰি দিয়ক। ইনকাম নাই আমাৰ হাতত ছাৰপ্লাছ পইচা নাই। আৰু মাননীয় মুখ্যমন্ত্ৰী যিটো প্ৰাইভেট জেট লয় দিল্লীত অহা যোৱা কৰিবৰ কাৰণে, এইটো বন্ধ কৰি দিয়ক। কাৰণ নহ'লে আমাৰ অৱস্থা দিনে দিনে ৰাজ্যখনৰ অৱস্থাটো প্ৰয়োজনত থাকি বেছি মানে বুজাইছে, বুজি পাইছোঁ। আমাৰ ক'বলগীয়া আছে, ইয়াত মাজত কোৱাটো ডিভাইচত নাই, আমাক উইদাউট ডিভাইচ ট্ৰেইনিং দিব লাগে আছে, আমাক ক'বলগীয়া উইদাউট ডিভাইচ এনেকৈ বাৰে বাৰে আমাক ক'বলগীয়া আছে, ডিভাইচ দিব লাগে ছাৰ, ট্ৰেইনিঙৰ ব্যৱস্থা কৰক, ডিভাইচবিলাক শিকাই ছাৰ। এমেণ্ডমেণ্ট কোনোবাই এক্সপ্লেইন কৰি আছে, মাজত কথা কয়, ডিভাইচবিলাক ট্ৰেইনিং দিব লাগে, ডিভাইচবিলাক শিকাব লাগে। সিদ্ধান্ত একো শিকা নাই। লেট হিম স্পীক। নো টকিং, ডণ্ট টক। ঠিক আছে উপাধ্যক্ষ মহোদয়, মোৰ অভিভাৱকো ধন্যবাদ জনাইছোঁ। মোৰ ক'বলগীয়া প্ৰায় শেষ হৈছিলে। আৰু আমি তেখেতে ব্যস্ত এটা লিমিটলৈকে তাৰপিছত ইমান বুজাব গ'লে আমাৰ ক'বলগীয়া থাকে। থেংক ইউ। আমাৰ থিংকিং আছে, আমাৰ মিছন আছে, আমাৰ ভিজন আছে, আমাৰ কমিটমেণ্ট আছে ছ'চাইটিত। নেক্সট উপাধ্যক্ষ মহোদয়, এইটো এটা নিয়মত, এইটো আপোনাৰ যদি এমেণ্ডমেণ্ট লাগে দিলেহেঁতেন। এমেণ্ডমেণ্টত কোনে কোনে ক'ব এইটো ধাৰ্য কৰি পেলাই অধ্যক্ষ মহোদয় পঢ়িয়ে দিছে নামকেইটা, সেইকেইজনে ক'ব পাৰে। অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, মই ইতিমধ্যে ভৰতনক কোৱা কথাখিনি ময়ো আনিছিলোঁ, কিন্তু সেইখিনি ৰিপিট নকৰোঁ। মই মাত্ৰ এখন ছবি দাঙি ধৰিব বিচাৰিছোঁ আৰু মাননীয় মন্ত্ৰীৰ পৰা সেইখিনি এড্ৰেছত মই পাম বুলি ভাবিছোঁ। মানে বেছিক এই চৰকাৰখনৰ কথাটো আছিল যে আমি লোন নলওঁ। যদি বিচাৰে মই আনিছোঁ কোন তাৰিখে কি কৈছিলে, আকৌ কৈছোঁ। এইখিনিতে তৰুণ গগৈ বহি আছিলে মুখ্যমন্ত্ৰী আগৰ, কৈছিল যে লোন লৈ শেষ কৰি থৈ গ'ল, 10,000 কোটি টকাৰ ঋণ ল'লে, একদম আমি কুণ্ঠাচা, বাহিৰত ওলাব নোৱাৰোঁ। তেতিয়া সকলোৱে ভাবিছিল যে এই চৰকাৰখন আহিলে উপাৰ্জনটো বঢ়াব আৰু লোনটো নল'ব। যদি চাব বিচাৰে মই চিডিখিনিও কালেক্ট কৰিছোঁ যে টক শ্ব' হৈছিলে, আমাক কৈছিল আপোনালোকে কিয় লোন লৈছিল, কিয় আপোনালোকে লোন লৈ পেলাই গোটেই অসমখনক ধৰুৱা কৰিলে। এই কথা বতৰাবিলাক যেতিয়া আহিছিল তেতিয়া আমি ভাবিছিলোঁ যে এই চৰকাৰখনে বোধহয় লোন নলয়, বোধহয় তেওঁলোকে উপাৰ্জনটো বঢ়াব। এতিয়া আমাৰ যিটো তথ্য মাননীয় মন্ত্ৰী ডাঙৰীয়ানীয়ে দিলে 20-21 চনত, মই নাজানো গোটেইখিনি কথাটো ইমান এক্সপাৰ্টো নহয়, লিখিছে আমাৰ দৈনিক জনমভূমি কাকতত যে 20-21 চনত GDP সৰ্বকালৰ সৰ্বনিম্ন। এই কথাখিনি হয়নে নহয় যে আগত আৰু সৰ্বনিম্ন হৈছে? 2020-2021 GDP সৰ্বকালৰ সৰ্বনিম্ন। তাৰপিছতে লিখিছে যে ৰাজ্যৰ অৰ্থনীতিৰ বাবে উদ্বেগজনক তথ্য, ৰাজ্যৰ জনমূৰি আয় অতি সামান্য বৃদ্ধি হোৱাৰ বিপৰীতে জনমূৰি ঋণৰ পৰিমাণ অধিক বৃদ্ধি হৈছে। অসমৰ এটি শিশুৰ মূৰতো এতিয়া 23,611 টকা ঋণৰ বোজা। ঋণৰ পুত গৈছে ৰাজ্যৰ দৈনিক জনমভূমিয়ে লিখিছে। জনমূৰি ঋণ 23,611 টকাৰ বিপৰীতে ধাৰৰ বোজা 1,080, 1,00,000
88,006.5 কোটি টকা। বিত্তমন্ত্ৰীৰ তথ্যই উন্মোচিত কৰিলে ৰাজ্য চৰকাৰৰ অৰ্থনৈতিক অৱস্থাৰ ছবি। অসম আদিত্য বুলি কাকতত লিখিছে। ইয়াত লিখিছে আকৌ আপোনাৰ অধ্যক্ষ মহোদয় কেবিনেট পাতিছিল কেইদিনমানৰ আগত ঢকুৱাখানাত। এতিয়া আকৌ গুৱাহাটীতকৈ ঢকুৱাখানাত আপোনাৰ পেট্ৰলৰ দামটো আজি বেছি, নাজানো সঁচা নে মিছা। গুৱাহাটীত দাম 99.91 টকা, আকৌ ঢকুৱাখানাত 103 টকা 21 পইচা। মাজুলীত আকৌ লখিমপুৰত মাজুলীত 102.6 টকা পেট্ৰল। বিত্তমন্ত্ৰী অজন্তা ডাঙৰীয়ানীৰ তথ্যই উন্মোচিত হ'ল কংগ্ৰেছ বিজেপিৰ শাসনৰ আকাশ পাতাল তফাত। শোচনীয় ৰাজ্যৰ অৰ্থনীতি GDP 0.95%। কংগ্ৰেছৰ আমোলত 2015-16 বৰ্ষত ৰাজ্যত GDP আছিল 16.47%। জনমূৰিৰ ঋণ কংগ্ৰেছৰ দিনৰ 10,760 টকাৰ পৰা বাঢ়ি গৈ এতিয়া হৈছে 23,611 টকা। এইটো আগৰ বৰ্ষৰটো দিছে, এইটো ইয়াৰ তথ্য পালোঁ। 23,611 টকা। এই বেয়া কংগ্ৰেছৰ দিনত আছিল যে বেছি গোটেইখন শেষ কৰি গ'ল, তেওঁলোকৰ দিনত আছিল, আমাৰ দিনত আছিল 10,760 টকা। বাকী আৰু দিছে মই এপ্ৰিলৰ পৰা ৰাজ্যত বাঢ়িব 5%। আকৌ এই কেন্দ্ৰীয় এনেই আপোনাৰ আমাৰ অৱস্থা নাই। 1 এপ্ৰিলৰ পৰা আকৌ টুল গেটৰ পইচাবিলাক আমাৰ বাঢ়ি যাব। ক'ত বাঢ়িব? জনপ্ৰিয় নিবনুৱা আমাৰ নিয়মীয়া বাৰ্তাই আমাৰ সোণাপুৰত কিমানকৈ বাঢ়িব, মদনপুৰত কিমানকৈ বাঢ়িব, ৰহাত টুল টেক্সত কিমান বাঢ়িব, দবকাত কিমান বাঢ়িব, আগত কিমান আছিল সেই তথ্যও দিছে উপাধ্যক্ষ মহোদয়। ৰেডি ৰেফাৰেঞ্চৰ কাৰণে মই আপোনাৰ জৰিয়তে দিব বিচাৰিছোঁ। আকৌ নতুনকৈ আকৌ কৈছে যে দেৰগাঁৱতো এখন নতুন টুল গেট বহাব, 80% নিৰ্মাণ কাম সম্পূৰ্ণ হৈছে। মূল্যবৃদ্ধিৰ অধ্যায় প্ৰতি ইউনিট বিদ্যুৎ মাচুল 59 পইচাকৈ বঢ়াইছে। 150 বিধ অত্যাৱশ্যকীয় দৰৱৰ মূল্য বাঢ়িব 11%। দৰৱ এই যে বেমাৰ হ'লে খাই যে সেইবিলাকে বোধহয় দৰৱ। 150 বিধ অত্যাৱশ্যকীয় দৰৱৰ মূল্য বাঢ়িব 11%। 8 দিনত বৈগত 8 দিন, আজিৰ পৰা 8 দিন, আজিৰ পৰা 9 দিন হ'ব। 8 দিনত 7 বাৰ বাঢ়িল পেট্ৰল ডিজেলৰ দাম। 8 দিনত 7 বাৰ বাঢ়িল। শাক পাচলিৰ মূল্য নিয়ন্ত্ৰণৰ বাহিৰত এইখন আপোনাৰ লিখিছে আমাৰ অসম কাকতত। আমাৰ দৈনিক অসমীয়া প্ৰতিদিনত আমাৰ কথাবিলাক লিখিছে 15-16ত GDP আছিলে 16.47। এই যে কথাবিলাক কৈছে উপাধ্যক্ষ মহোদয়, এই কৈ আছে আমাৰ শ্ৰীলংকাত আপোনাৰ হৈছে 245 টকা লিটাৰে প্ৰতি গাখীৰ। এইকাৰণে চিন্তিত হৈছোঁ যে এই ক্ষেত্ৰত আমাৰ এখন ঘৰ মই আগতো কৈছোঁ চলাবৰ কাৰণে উপাৰ্জন নোহোৱা এজন অভিভাৱকে ধাৰ লৈ পেলাই যদি চলাই থাকে, ল'ৰাবিলাকে যদি গাড়ী কিনে, ল'ৰাকেইটাকে যাতে আপোনাৰ হেলিকপ্টাৰত উঠি ঘূৰি ফুৰে, খুব ভাল লাগে। যেতিয়া চক্ৰবৃদ্ধি সুদ, যেতিয়া আপোনাৰ কম্পাউণ্ড ইণ্টাৰেষ্টৰ কাগজখন যেতিয়া আহে, তেতিয়া মাটি যায়, গাড়ী যায়, দেউলীয়া হয়, ৰাস্তাত ঘূৰি ফুৰিবলগীয়া হয়। আজি ৰাজ্যখনত প্ৰতিজন মানুহ আজি চিন্তিত হৈছে। আমি ইয়াততো একেবাৰে গুৱাহাটীৰ উন্নয়ন একদম বহুত হৈছে, পদক্ষেপতে স্বীকাৰ কৰিছোঁ। লাইট একেবাৰে গৈয়ে ভাল লাগে। কিন্তু গাঁৱৰ মানুহৰ পেটত জ্বালাত থাকিব নোৱাৰা এটা অৱস্থা হৈছে। উপাৰ্জন বন্ধ, দোকানবিলাক খুলি বহি আছে, দোকানত বিক্ৰী নাই। ক'ৰ পৰা বিক্ৰী থাকিব উপাধ্যক্ষ মহোদয়? মানুহৰ হাতত টকা পইচা নাই। গতিকে মই অনুৰোধ কৰিম যে আৰু লোন অনুগ্ৰহ কৰি নল'ব। লোন লোৱাৰ কাৰণে আজি আপোনাৰ যাৰ পৰা লোন লৈছে, লোন ৰিপে নকৰাৰ কাৰণে শ্ৰীলংকাত আহি দখল কৰিছে, ৰাস্তা দখল কৰিছে, যোৱাৰ পৰা লৈছে। সেই কথাবিলাক অকণমান এড্ৰেছ কৰিবৰ কাৰণে মই আপোনাৰ জৰিয়তে আমাৰ আৰু এটা মই কৈছোঁ, আৰু এটা কথা, বানপানী গৰাখহনীয়া, তাৰ কাৰণে লোন লৈছে। লোন লৈ পেলাই এতিয়া যেতিয়া ঠিকাদাৰে বোলে কাম কৰি পেলাই যেতিয়া পইচা বিচাৰিছে, পইচা নাই, ডাইভাৰ্ট কৰিছে। ডাঙৰ ফাইনেন্সিয়েল আপোনাৰ ইনডিচিপ্লিন হৈছে। যদি এই কথাখিনি সত্য হয়, ডাইভাৰ্ট কৰিছে কোনো পইচা, যিটো কাৰণে লোন লৈছে তালৈ খৰচ নকৰি যদি বেলেগ কামত কৰিছে, সেইটো এটা বেলেগ এটা
আপোনাৰ ফাইনেন্সিয়েল ইনডিচিপ্লিন হ'ব, এই কথাখিনি এড্ৰেছ কৰিব বুলি উপাধ্যক্ষ ডাঙৰীয়াৰ জৰিয়তে মই মন্ত্ৰী ডাঙৰীয়ানীক অনুৰোধ কৰিছোঁ। আৰু পুনৰবাৰ কৈছোঁ, এই সময়খিনিত 4% আকৌ যদি আপোনালোকে লোনটো লয়, ইয়াৰ যিটো চাইজ হ'ব, সেই চাইজটো কিন্তু অসমৰ মানুহে বহন কৰিব নোৱাৰিব। ধন্যবাদ। থেংক ইউ। মাননীয় সদস্য আমিনুল ইছলাম। ইয়াত অৱশ্যে বহু কথা আলোচনা হৈছে। ইতিপূৰ্বে আমাৰ ভৰত নৰহ ডাঙৰীয়া, ৰকিবুল হাছান ডাঙৰীয়াই কিছুমান কথা কৈছে। আমাৰ প্ৰস্তাৱটো আছিল যে ইয়াত যিটো প্ৰপ'জ কৰা হৈছে যে এতিয়া 28.5%লৈকে আমাৰ টোটেল GSDPৰ যিটো বৰয়িং কেপাচিটি আছে গভমেণ্টৰ, এইটো 32%লৈকে এক্সটেণ্ড কৰিব বিচাৰিছে। আৰু ইয়াৰ কাৰণে যিটো যুক্তি দিছে বিত্তমন্ত্ৰী মহোদয়ে, সেই যুক্তিটো হ'ল, প্ৰথম কথা কৈছে যে COVID-19 পেণ্ডেমিক চিটুৱেশ্যনৰ কাৰণে আমাৰ ষ্টেটৰ যিটো অ'ন ৰেভিনিউ কালেকশ্যন সেইটোত এফেক্ট হৈছে। আৰু দ্বিতীয়তে আৰু এটা কথা কৈছে, দ্য এপেটাইট ফৰ বৰয়িং হেজ ছিগনিফিকেণ্টলি এনহান্স, মানে এপেটাইট বাঢ়িছে, মানে আমাৰ যিহেতু GSDPৰ, গতিকে এপেটাইট বাঢ়িছে মানে আমি আৰু ল'ম। যদি আমি কোনোবাই ডায়েটিং কৰি আছোঁ বা অলপ আমি যদি খাদ্য অলপ কমাই আছোঁ, মানে চুগাৰৰ কাৰণে বা অন্য বেমাৰৰ পৰা বঢ়াৰ কাৰণে, যদি আমাৰ হজম ভালকৈ হৈ আছে, মানে আমি বেছিকৈ খাব পাৰিম, মানে আৰু খাব লাগে। কোনোবাই যদি নিজৰ পেটটো কমাবলৈ খাদ্যটো কণ্ট্ৰল কৰি আছে, যদি হজম বেছি হৈছে মানে আৰু বেছিকৈ খামেই, হেবিটটো চেঞ্জ কৰিম। এই কথাটো এনেকুৱা হ'ব নালাগে। এপেটাইট ফৰ বৰয়িং এইটো বুজি পাইছোঁ যে যদিও বাঢ়িছে, কিন্তু আমাৰ মেইন কথাটো হ'ল যি কথাখিনি আলোচনা হ'ল যে শ্ৰীলংকাৰ যিটো আজি অৱস্থা হ'ল, গোটেই বিশ্ব আজি ভয় খাই গৈছে শ্ৰীলংকাৰ অৱস্থা দেখা পায়। আৰু এটা কথা, আমাৰ যিমান হিতাধিকাৰী সৃষ্টি কৰাৰ বাজেটবিলাক প্ৰত্যেক বছৰ দাখিল কৰা হয়, এই হিতাধিকাৰী সৃষ্টিৰ বাজেটত পলিটিকেলি বেনিফিট হয়, ঠিক কথা, কিন্তু আমাৰ হেল্থি ইকনমিত কেনেকৈ এফেক্ট হৈছে এই কথাবিলাক কিন্তু আমি উপেক্ষা কৰিলে নহ'ব উপাধ্যক্ষ মহোদয়। আৰু এটা কথা হ'ল যে আমাৰ বৰ্তমান যিখিনি আমাৰ ৰেভিনিউ কালেকশ্যন হয়, আৰু সেই ৰেভিনিউ কালেকশ্যনৰ আমাৰ যিখিনি এছেট আছে 24%ত এতিয়ালৈকে আমি ৰেভিনিউ ইম্প'জ কৰা নাই। মই বাজেট ডিছকাশ্যনত কৈছিলোঁ, সেই 24%ৰ পৰা যদি আমি চাই চিতি তাতো অলপ ৰেভিনিউ ইম্প'জ কৰা হয়, কৰি পেলাই আমাৰ যদি কেপাচিটিটো বঢ়োৱা হয়, তেনেহ'লে হয়তো আমি বৰয়িং, কাৰণ যোৱা বছৰ আমি দেখা পালোঁ যে দুটা কিস্তিত এবাৰ 6,000 কোটি, অলমষ্ট 6,000 কোটি টকা আমি দিব লগা হ'ল ইণ্টাৰেষ্ট, আৰু এটা কিস্তিত আৰু এবাৰ 3,000 3,500 কোটি দিয়া হ'ল। গতিকে আমাৰ যদি যিটো ইণ্টাৰেষ্ট দিব লগা হয়, মই এপ্ৰপ্ৰিয়েশ্যন বিল পাছ হোৱাৰ সময়ত বিত্তমন্ত্ৰী মহোদয়ক এই কথাটো কৈছিলোঁ যে বিত্তমন্ত্ৰী মহোদয়ে যিটো তাত ৰাজহুৱা ঋণৰ শিতানত যিটো 6,573 কোটি টকাৰ প্ৰভিজন ৰাখিছিল ৰাজহুৱা ঋণৰ কাৰণে, আমি কৈছিলোঁ যে আমি এতিয়ালৈকে যিমান বৰয়িং কৰিলোঁ আৰু আমি যিখিনি ঘূৰাই দিম, এই কেপাচিটিটো হিচাপ কৰি মিলোৱা হৈছে নেকি, বা আমি আৰু যে বৰ কৰিবলৈ গৈ আছোঁ, তাৰপিছত আমাৰ ইণ্টাৰেষ্ট যিটো বাজেটত এপ্ৰপ্ৰিয়েশ্যন বিলত যিটো দিয়া হৈছে সেইটো আমাৰ গৈ হ'বনে নাই, বিত্তমন্ত্ৰী মহোদয়ে অন্তৰ্ভুক্ত নে কিবা এটা কৈ থৈ দিলে, পিছত আৰু নক'লে। কিন্তু এই কথাটো ভয়ানক এটা পৰিস্থিতি হ'ব পাৰে যদিহে আমি এনেকেই এইটো লিমিটৰ ওপৰত আমি যদি বৰয়িং কেপাচিটিটো কৰি লওঁ। গতিকে মই আৰু বেছি কথা ক'ব নাযাওঁ, মই এটা কথা কওঁ যে আমি ইমান একেকোবে 32%লৈকে নগৈ আমি যিটো এৰিয়া দলৰ পৰা আমি প্ৰস্তাৱ দিছোঁ যে 28.5%ৰ পৰা 30লৈকে কৰা হ'ব, যে বৰয়িং কেপাচিটি 30%ৰ ওপৰত এবাৰ নোযোৱা ভাল, যিটো গৈ পেলাই এটা সময়ত আমাৰ জনসাধাৰণ এফেক্টেড হ'ব, আমাৰ পাৰ্টিৰ একো ক্ষতি নহয় উপাধ্যক্ষ মহোদয়, জনসাধাৰণ। থেংক ইউ। মাননীয় সদস্য চেয়াৰমেন আলী। Honorable Deputy Speaker, sir, I beg to move that in the proposed subclause 7 of clause 2, Roman 2 of the proposed bill, the words "if required" and punctuation mark comma occurring in line 5 before and after the words "if required" shall be deleted, and the word "only" shall be added after the last word "projects." মূল কথাটো হ'ল মাননীয় অধ্যক্ষ মহোদয়, I will differ a little from the standpoint of Congress and AIUDF. চৰকাৰে ঋণৰ পৰিমাণটো বঢ়াব কৈছে, ডেট GSDP ৰেচিঅ' 28.5ৰ পৰা 32লৈ বঢ়াব কৈছে, তাত মোৰ অকণো আপত্তি নাই। I do agree, I have support to the proposal of the government. Only my concern, Honorable Deputy Speaker, sir, is that there are some other provisions in our AFRBM Act for prudent fiscal management in our state. মই 2-3টা ক্লজ কৈ দিব খুজিছোঁ,
প্ৰিন্সিপল আমাৰ এই FRBM এক্টতে আছে যে এনশিওর দ্যাট দি borrowings are used for productive assets and accumulation of capital assets and are not applied to finance revenue expenditure. This is one of the important principle. Another principle, pursue expenditure policies that would provide impetus to economic growth, poverty reduction, and improvement in human welfare. Then another important policy principle, build up a revenue surplus for use in capital formation and productive expenditure. These are some of the very important principle of the AFRBM Act. আৰু এটা কথা মই ক'ব হৈছে, ইয়াতে আছে FRBM Act, এটা mandate আছিলে যে we will eliminate revenue deficit within 5 financial years beginning on 1st day of April 2005 and ending on 31st day of March 2010. 2010 31st মাৰ্চৰ ভিতৰতে as per the mandate of this act we should have eliminated revenue deficit. কিন্তু মাননীয় অধ্যক্ষ মহোদয়, উপাধ্যক্ষ মহোদয়, আমাৰ 19-20 যদি চাওঁ একচুৱেল 19-20 একচুৱেল তাতেও আমাৰ ৰেভিনিউ ডেফিচিট হৈছে 2019-20লৈ 10তে শেষ কৰিব লাগিছিলে 19-20তো প্ৰায় 1000 কোটি টকাৰ ৰেভিনিউ ডেফিচিট হৈছে. Another important principle mandate মাননীয় উপাধ্যক্ষ মহোদয় যে we should restrict the revenue expenditure under annual state plan to 1/3 of the plan outlay in a financial year with a view to making more fund available for capital and development expenditure. Our total plan outlay jiman hoy tare ami 1/3 revenue expenditure restrict koribo lage. Ami joa bosoror ei bosoror budget tu jodi chao ইয়াতে দেখা গৈছে 96,000 আমাৰ ৰেভিনিউ ৰিচিভ 23,000 ৰেভিনিউ কেপিটেল ৰিচিভ ৰেভিনিউ এক্সপেণ্ডিচাৰ 96,000 23,000 অনলি কেপিটেল অৰ্থাৎ 1,20,000 কোটি মানৰ 96,000 আমাৰ ৰেভিনিউ এক্সপেণ্ডিচাৰ হ'ব লাগিছিলে এজ পাৰ FRBM Act 1/3 মিনছ 40,000 ক্ৰ'ৰ তাৰপৰা ডাবল হৈ গৈছে. সেইকাৰণে মাননীয় অধ্যক্ষ মহোদয় মোৰ প্ৰপ'জালটো হ'ল লোন লক 32% if the loan is Amaniul Sabe কৈছে appetite has grown. If the appetite has grown for creation of my assets for the future well-being of our future generation, I will always welcome. Thank you. এই কাৰণে মাননীয় অধ্যক্ষ মহোদয় if required to মই ইয়াতে কৈছে এই আপোনাৰ বিলখনত কৈছে যে the additional fiscal space that will be created by borrowing shall be utilized if required strictly for capital expenditure. বাকিখিনি ঠিকে আছে, why if required? That means a doubt is created in our mind that if not required, some amount from the borrowing shall be spent for revenue expenditure, which is strictly against the mandate of the FRBM Act, against the provision of fiscal prudency of our state. সেইকাৰণে মাননীয় উপাধ্যক্ষ মহোদয় লোন লওক আৰু এইখিনি আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ সুখ স্বাচ্ছন্দ্যৰ কাৰণে এতিয়া ভৰতনৰ ডাঙৰীয়াই কৈছে চাৰ্কিট হাউচ বনাও, কেপিটেল এক্সপেণ্ডিচাৰ কৰক, স্কুল বনাও, ৰাস্তা ঘাট বনাও, মেডিকেল কলেজ বনাও, আই হেভ নো অবজেকশ্যন. কিন্তু ইফ ৰিকুৱাৰ্ড টু সেইকাৰণে কাটি দিয়া বিচাৰিছোঁ যাতে ৰেভিনিউ এক্সপেণ্ডিচাৰ নহয় 10,000 কোটি ল'লেও গোটেইখিনি কেপিটেল এক্সপেণ্ডিচাৰত কৰক. অনাৰেবল মিনিষ্টাৰ মোক আগৰটোতো এৰি থৈ গৈছে, এইটোতো এৰি দিব নেকি? ইয়াতো আপোনাৰ নাম লাগিব এইখন এইখন অধ্যক্ষ কওক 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 ক'ব অধ্যক্ষ মহোদয়, মই ভাবোঁ যে আজিৰ যিখন বিল উত্থাপন কৰিছে এইখন বিল উত্থাপন কৰাৰ কোনো প্ৰশ্নই নাছিলে। কাৰণ তাৰ কাৰণটো হ'ল আমাক যিখন ফিজিকেল যিটো ষ্টেটমেণ্ট অফ FRBM দিছে তাৰ শেষৰ পৃষ্ঠাটোত গোটেই কথাখিনি লিখি থোৱা আছেচোন।
শেষৰ পৃষ্ঠাটো পঢ়ি চালে কোনেও মানে এইটো মানে একদম বিধান সভাখনক আমাক আচলতে অপমানহে কৰিছে। কাৰণ শেষৰ পৃষ্ঠাটোত কৈছে যে দেৱ আৰু GSDPৰ যিটো অনুপাত, সেই অনুপাতটো কোন চনত কিমান হ'ব সেইটো একচুৱেল, বাজেট এষ্টিমেটেড আৰু প্ৰজেক্টেড, সেই আটাইবিলাক কথা কৈ থৈছে। তাত কিমান পাৰ্চেণ্টেজ লাগিব বুলি কৈছে। আপোনালোকে কৈছে যে 28.5ৰ পৰা 28.5ৰ পৰা 32লৈ নিব লাগে। ইয়াত কৈ আছে যে 2020-21ত PA কৈছে যে 22.13%হে আমি ধাৰ ল'ব লাগিব। তাৰপাছত কৈছে যে 2021-22ত বি আপোনাৰতো ইয়াৰ পিছৰটোতহে আছিলে নহয়, ফিস্কেল মেনেজমেণ্ট নাই, ইয়াৰ পিছৰটোত আছিলে। এইটো আপোনাৰ 1 নম্বৰ দফাত আছিলে, এইটো 2 নম্বৰ চলি আছে। আপোনাৰ আহিব মানে ফিস্কেল মেনেজমেণ্ট আপোনাৰতো আহিব বহক, এতিয়া বাইদেউক উত্তৰ দিম। আছাম ফিস্কেল ৰেছপনচিবিলিটি এণ্ড বাজেট আছে, আহিব আপোনাৰ ইয়াৰ পিছৰটোত আছে। আপুনি আগতে যোগ পালে, আপোনাৰ ইয়াৰ পিছৰটোত আহিব। অলপ ধৈৰ্য ধৰক বাইদেউ। এইটো আপুনি এইটো মিছলিড নকৰিব। আজি মই যিকেইটা অধ্যক্ষ মহোদয় যি কাৰণে আনিছোঁ, অধ্যক্ষ মহোদয় ইয়াৰ এমেণ্ডমেণ্টটো মাননীয় সদস্যসকলে বুজিয়ে পাইছে যে ইয়াৰ মুখ্য দুটা কথা আছিলে। এটা হৈছে যে 0.50% যিটো আমাৰ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক এলাউ কৰিছে, সেইটো পাৱাৰ ছেক্টৰত আমি সেইটো কাৰণে আনিছোঁ। আৰু দ্বিতীয়তে হৈছে আমাৰ এনহেন্স আউটষ্টেণ্ডিং ডেট টাৰ্গেট ফৰ ষ্টেট গভৰ্ণমেণ্ট ফ্ৰম 28.5% to 32%। আৰু অধ্যক্ষ মহোদয় এই দুইটা এমেণ্ডমেণ্ট মই আনিছোঁ যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক এলাউ কৰাৰ কাৰণে অধ্যক্ষ মহোদয়। কাৰণ আপোনালোক সকলোৱে জানে যে অধ্যক্ষ মহোদয় মই বিচাৰিলেও মই আনিব নোৱাৰোঁ। আৰু ইয়াৰ কাৰণে যিহেতু GSDP of the state has been increased significantly during recent years and the projected growth rate of GSDP in 2021-22 is nearly 14%. আৰু অধ্যক্ষ মহোদয় আমি 14% বৃদ্ধি হোৱাৰ কাৰণেহে GSDPৰ কাৰণে আমি এই মানে এডমিচিবিলিটি অফ বৰোয়িংটো আমি আনিছোঁ। আৰু এইটো গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাক এলাউ কৰিছে অধ্যক্ষ মহোদয়, আমাৰ ইনক্ৰিজ হোৱাৰ কাৰণে এলাউ কৰিছে। আৰু অধ্যক্ষ মহোদয় আপুনি চাব, ইয়াত আমি চেয়াৰমেন লালিত ডাঙৰীয়ে যিখিনি কৈছে যে ইয়াত মই স্পষ্টকৈ দিছোঁ, the additional fiscal space shall be utilized if required strictly for capital projects. এইটো কথাও দিছোঁ। আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়া যিহেতু আমাক স্পেচটো তেখেতসকলে দিছে, সেইটো কাৰণে আমি আনিছোঁ। আৰু ইয়াত সেইকাৰণে স্পষ্টভাৱে যদি ইফ ৰিকুৱাৰ্ড ষ্ট্ৰিক্টলি ফৰ কেপিটেল প্ৰজেক্ট। অধ্যক্ষ মহোদয় আজি যিখিনি কথা কৈছে, আচলতে মই কিছুমান কথা এড্ৰেছ কৰিব বিচৰা নাই, কাৰণ মই পলিটিকেল ষ্টেটমেণ্ট মই দিব খোজা নাই। মই চুটি আচডাল মই দীঘল নকৰোঁ, মই সেইকাৰণে আনাও নাই। মই যদি ইয়াত ক'ব পাৰিলোহেঁতেন, হুছেইন ডাঙৰীয়ে যিখিনি কথা কৈছে মই ক'ব খোজা নাই। মই যিখিনি পইণ্টত আনিছোঁ মই সেইখিনিয়ে উত্তৰ দিম। কাৰণ মই 2001 চনৰ পৰা যদি মই কৈ যাওঁ 11 চন 12 চন 13 চন 14 মুখত 2001ৰ পৰা শুনিব বিচাৰিছোঁ, ৰেকৰ্ডৰ কাৰণে ভাল। আনা নাই অধ্যক্ষ মহোদয়, মই আচলতে ক'ব বিচাৰোঁ 2001ৰ পৰা তেওঁৰ মুখত শুনিলে অলপ ৰাইজে ভাল পাব, অধ্যক্ষ মহোদয় শুনিলে ভাল পাম। মই তথ্যবিলাক তেনেকৈ দিব বিচাৰা নাই অধ্যক্ষ মহোদয়। কম্পাৰিজন তথ্য দিয়াটো আচলতে উচিতো নহয়। কেতিয়াবা ভাবোঁ যে কম্পাৰিজন কৰিও লাভ নাই, মই চুটি আকাৰডাল মই দীঘল কৰি মই লাভ নাই। মই যিখিনি অধ্যক্ষ মহোদয় আজি ডেটত মই যিখিনি এমেণ্ডমেণ্টটো আনিছোঁ সেই বিষয়ে মই ক'ব বিচাৰিছোঁ। অধ্যক্ষ মহোদয় এইকাৰণে আনিছোঁ যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক এই স্পেচটো এলাউ কৰিছে তেখেতসকলে, আৰু অনলি বিকজ অফ ডেট এইকাৰণে যে আমাৰ যিহেতু GSDPটো গ্ৰ' কৰিছে। আৰু অধ্যক্ষ মহোদয় যোৱা সদনত মই এইটো কথাও যেতিয়া মানে ডেপ্টৰ ওপৰত ঋণৰ ওপৰত আমাৰ আলোচনা হৈছিল বাজেটত, তেতিয়া গোটেই কথাখিনি আমি আলোচনা কৰিছোঁ বিস্তৃতভাৱে। ইয়াত আৰু নতুনকৈ কিবা ক'ব লগা আছে বুলি ভবা নাই, কাৰণ FRMF এখন এই সদনে আগতে অনুমোদন দিছে। আৰু এইকাৰণে মই এনুৱেল যিটো আমাৰ বৰোয়িং চিলিং অধ্যক্ষ মহোদয় উপাধ্যক্ষ মহোদয়, এই এনুৱেল বৰোয়িং চিলিংটো কেতিয়াবা কি হয়, গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ গাইডলাইন্সবিলাক সলাই থাকে। এই এনুৱেল বৰোয়িং যদি চিলিং আছে 4%, আমাৰ 2020 আৰু 21 চনত 21 আৰু 22 চনত অধ্যক্ষ মহোদয় তেওঁলোকে 3টা ভাগত, আমাৰ নৰহ ডাঙৰীয়াই কৈছে যে 3টা ভাগত তেওঁলোকে এলাউ কৰিছিলে। 21 আৰু 22 চনত তেওঁলোকে 3% মানে নৰ্মেল আমাক এলাউ কৰিছে, আনকণ্ডিশ্যনেল এলাউ কৰিছিলে।
0.5% ইনক্ৰিমেণ্টেল কেপিটেল এক্সপেণ্ডিচাৰ তেওঁলোকে 0.5% এলাউ কৰিছিলে আৰু 0.5% তেওঁলোকে পাৱাৰ ছেক্টৰত এলাউ কৰিছিলে আৰু তেনেকৈ আমাৰ এনুৱেল বৰয়িংটো হৈছিল চিলিংটো আছিলে 4% বেছি আমি যাব নোৱাৰোঁ তাৰপিছত সেইখিনি সময়ত ডেপ জিএছডিপিৰ যিটো ৰেচিঅ' আছিলে তেতিয়া 28% চিলিংটো আমাক ধৰা আছিল আৰু পিছৰ পৰ্যায়ত এইবাৰ 22-23 চনত যিটো আমাৰ 4% চিলিংটো আছিল সেইটো আকৌ দুভাগত বিভক্ত কৰিছে 3.5%টো নৰ্মেল উইদাউট এনি কণ্ডিশ্যন দিছিলে 3.5% আৰু 0.5% পাৱাৰ ছেক্টৰত আৰু সেইকাৰণে যিটো মই এমেণ্ডমেণ্ট আনিলোঁ 0.5% এবাৰ মই পাৱাৰ ছেক্টৰত এমেণ্ডমেণ্টটো আনিছোঁ আৰু ডেপ জিএছপিচিৰ ৰেচিঅ'টো অধ্যক্ষ মহোদয় মই এইটো কৈছোঁ ষ্ট্ৰিক্টলি কৈছোঁ যে মই ইয়াৰ স্পেচটো ইউটিলাইজ কৰিবৰ কাৰণে ইয়াত আনিছোঁ আৰু যদি ইফ ৰিকুৱাৰ্ড কৈছোঁ ষ্ট্ৰিক্টলি ফৰ কেপিটেল নেচাৰ কোনো কাৰণতে ইয়াৰ ডেভিয়েশ্যন নহয় অধ্যক্ষ মহোদয় এইটো মই সদনত কৈছোঁ ষ্ট্ৰিক্টলি আধাৰ আমি কৰিম যে ইট শুড বি ফৰ কেপিটেল এক্সপেণ্ডিচাৰ সেইটো কথা আপুনি যিটো কৈছে আলি ডাঙৰীয়া অধ্যক্ষ মহোদয় কাৰণ এইটো চাওক এইটো আমাৰ যেতিয়া আমি এখন আনো সদনত পাছ কৰোঁ কেবিনেটৰ সিদ্ধান্ত থাকে অধ্যক্ষ মহোদয় যে কালেক্টিভ ডিচিশ্যন অফ দ্য কেবিনেট গতিকে মই কেবিনেটৰ সিদ্ধান্তটো মই ইয়াত কনভে কৰিছোঁ আৰু সেইমতে আমি সদনলৈ আনিছোঁ আৰু তাৰপিছত অধ্যক্ষ মই এইটোও কৈছোঁ যে যদি আপোনালোকে কম্পাৰিজনটো আপোনালোকে চাই ডেপ জিএছবি ৰেচিঅ' পাৰ কেপিটা ইনকামৰ কথা আপোনালোকে কৈছে যোৱাবাৰ কিন্তু মাৰ্চ 21 অধ্যক্ষ মহোদয় চাব যে আমাৰ একচুৱেল ডেপ জিএছপি যিটো ৰেচিঅ' আছিলে সেইটো 21.71% 21.71 আছিলে আমি ক্ৰছ কৰা নাই আমি সেইটো আৰু সেইখিনি সময়ত আমাৰ ডেপ জিএছপি যে এলাউ কৰিছিলে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া এইটো ফিস্কেল ৰোড মেপ এলাউ কৰিছিলে সেইখিনি সময়ত কিন্তু তেওঁলোকে এলাউ কৰা ৰোড মেপটো আছিল 28.5 আমি কিমান খৰচ কৰিছিলোঁ তেতিয়া আমি 21.1% তেতিয়া আমাৰ পাৰ কেপিটা যিটো আমাৰ ডেপ্ট আছিলে তেতিয়া 23,611 একে সময়তে অধ্যক্ষ মহোদয় আপোনাৰ কৈছে হিমাচল প্ৰদেশক তেওঁলোকে এলাউ কৰিছিলে 40.1% তেওঁলোকে খৰচ কৰিছিলে 42% পাঞ্জাৱত আপোনালোকে কৈছে 38% তেওঁলোকৰ মানে তেওঁলোকক এলাউ কৰিছিলে ফিস্কেল ৰোড মেপ তেওঁলোকে খৰচ কৰিছিলে 44.68% ৰাজস্থানত অধ্যক্ষ মহোদয় মানে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া ৰোড মেপ আছিলে 36.5% কিন্তু তেওঁলোকে খৰচ কৰিছিলে 36.99% একেলগে ৱেষ্ট বেংগলত তেওঁলোকে 34% তেওঁলোকক দিছিলে খৰচ কৰিছিলে 34.5% অধ্যক্ষ মহোদয় আমি কমপ্লিটলি ফিস্কেল বেলেঞ্চত আছোঁ মই যোৱাবাৰো সেইখিনি স্পষ্টভাৱে কৈছোঁ আৰু যিটো নিগেটিভ গ্ৰ'থৰ কথা কৈছিলে সময়টো আপোনালোকে জানে মই হাউচতে কৈছিলোঁ যে গোটেই ৰাষ্ট্ৰত যেতিয়া নিগেটিভ গ্ৰ'থ হৈছিলে তেতিয়া আমাৰ অসমত পজিটিভ গ্ৰ'থ হৈছিলে আৰু আজি আপোনালোকে জানি ভাল পাব যে আমাৰ গ্ৰ'থটো বাঢ়ি পেলাই 16% হৈছে আমাৰ পজিটিভ গ্ৰ'থ যোৱা সময় আমাৰ ওচৰত মন্ত্ৰী আমাৰ বহি আছে প্ৰত্যেকজন মন্ত্ৰী অধ্যক্ষ মহোদয় বিভাগবিলাকত মই কৈছোঁ যে আমি ৰেভিনিউ কালেকশ্যন কৰিবৰ কাৰণে সাংঘাতিকভাৱে আমি চেষ্টা কৰিছোঁ তাৰ কাৰণে নতুন নতুন ৰেভিনিউজবিলাক ওলাইছোঁ আজি আমাৰ নিজৰে ওন টেক্স কালেকশ্যনটো 2,000 কোটি টকা বাঢ়িছে যোৱাবাৰ আমাৰ 13,000 কোটি টকা হৈছিলে এইবাৰ আমাৰ এতিয়া মাৰ্চত অধ্যক্ষ মহোদয় মই চাইছোঁ যে আমাৰ প্ৰায় 2,000 কোটি টকা বাঢ়িছে অকল আমাৰ ওন টেক্স কালেকশ্যন নহয় আমাৰ এতিয়া এক্সাইজৰ কালেকশ্যনো বা আমাৰ ৰোড ট্ৰান্সপৰ্টৰ কালেকশ্যন বা মাইন্স এণ্ড মিনাৰেল কালেকশ্যন বা অন্যান্য ধৰণৰ আমি ৰেভিনিউ কালেকশ্যন কৰিবৰ কাৰণে আমি বিভিন্ন ধৰণৰ এভিনিউজবিলাক তৈয়াৰ কৰিছোঁ যাৰ জৰিয়তে আমি আহিব লগা সময়ছোৱা আমাৰ টেক্স কালেকশ্যন যেতিয়া বাঢ়ে সেইটো কাৰণে আমি অতি সচেষ্ট মই পুনৰবাৰ মাননীয় সদস্যসকলক ক'ব বিচাৰিছোঁ আমি কৈছোঁ যে ঋণ লৈছোঁ কিহৰ কাৰণে যে অসমৰ উন্নয়নৰ কাৰণে কৈছোঁ আমি কেপিটেল নেচাৰত আমি ক্ৰিয়েট কৰিছোঁ আৰু আমি সেইকাৰণে এমপ্লয়মেণ্ট জেনেৰেশ্যনৰ ক্ৰিয়েট কৰিছোঁ পাৰ কেপিটা ইনকাম যেতিয়া বৃদ্ধি হয় তাৰ কাৰণে আমি ল'ম ভৱিষ্যতে লৈছোঁ কিন্তু আমি কেতিয়াও আমাৰ যিটো আমাৰ পেৰামিটাৰ ফিস্কেল পেৰামিটাৰ আছে আমি কেতিয়াও ক্ৰছ আগতেও কৰা নাই আৰু অধ্যক্ষ মহোদয় আমি নকৰোঁ এইটো কথা আপোনালোকক কৈছোঁ আৰু এইখিনি ধৰণ যদি ভৱিষ্যতে কেতিয়াবা ব্যৱহাৰো হয় তেতিয়াহ'লে আমি কৈছোঁ যে ইয়াক কেপিটেল নেচাৰ আমি ব্যৱহাৰ কৰিম এইখিনি কথা অধ্যক্ষ মহোদয় আপোনাক কৈছোঁ যে মই পুনৰবাৰ দোহাৰিছোঁ যে আমি যিখিনি বাকী আনুষংগিক কথাবিলাক কৈছোঁ অধ্যক্ষ মহোদয় হেলিকপ্টাৰ কথাটো বহুত পুৰণা কথা হেলিকপ্টাৰ কিয় ব্যৱহাৰ কৰে কোনে ব্যৱহাৰ কৰিছে চবেই উঠিছে হেলিকপ্টাৰ অধ্যক্ষ মহোদয় মই কি স্পেচিফাই কৰিম গতিকে এইখিনি কথা মই ক'ব নাযাওঁ প্ৰত্যেকে হেলিকপ্টাৰ উঠিছে অধ্যক্ষ মহোদয় গতিকে এইবিলাক কথা সদনত আৰু মই ভাবোঁ যে উত্তৰ দিয়াৰ প্ৰয়োজনীয়তা নাই মই নিশ্চিতভাৱে কৈছোঁ যে আজি যিখিনি আনিছোঁ আমি এমেণ্ডমেণ্টটো আনিছোঁ এইকাৰণে যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া আমাক এলাউ কৰিছে আমাৰ ষ্টেটৰ আমাৰ নিজৰ যি জিএছটিবিটো বাঢ়িছে সেইটো কাৰণে তেওঁলোকে এলাউ কৰিছে আৰু ফিস্কেল যিটো আমি পেৰামিটাৰটো ৰাখিছোঁ আমি ভৱিষ্যতে এইটো আমাৰ উইদিন দ্য ফিস্কেল পেৰামিটাৰ আমি ৰাখিম আৰু আমাৰ ভৱিষ্যতে আমাৰ ৰাজ্যখনৰ
উন্নয়নৰ হকে এইখিনি ব্যৱহাৰ হ'ব। এইখিনি কথা কৈ পুনৰবাৰ সকলো মাননীয় সদস্যকে এইখিনি উঠাই ল'বৰ কাৰণে মই অনুৰোধ জনাইছোঁ। মাননীয় উপাধ্যক্ষ মহোদয়, দেৱব্ৰত শইকীয়া সহযোগী 13 জন আৰু মাননীয় উপাধ্যক্ষ মহোদয়, আহমেদ আৰু আমিনুল ইছলাম জ্যেষ্ঠ সহযোগী 3 জনে আপোনালোকৰ সংশোধনী 3টা প্ৰস্তাৱ। মাননীয় উপাধ্যক্ষ মহোদয়, মই এটা লাইন কম। ক'লে বাইদেৱে এগ্ৰী কৰিছে, কৰিব নে নকৰে? নহয় উপাধ্যক্ষ মহোদয়, বাইদেৱে এগ্ৰী কৰিছে, তেওঁ এচাৰ্ট কৰিছে যে বৰোয়িং উইল বি ইউটিলাইজ ফৰ কেপিটেল এক্সপেণ্ডিচাৰ। মোৰো সেইটোৱে কথা, মোৰ এপ্ৰিহেনশ্যন যে সেন্টেন্সটো আপুনি উপাধ্যক্ষ মহোদয় দি এডিশনাল ফিজিক্যাল স্পেস শ্যাল বি ইউটিলাইজড ইফ রিকোয়ার্ড স্ট্রিক্টলি ফর ক্যাপিটাল। ইফ রিকোয়ার্ডটো যদি উঠাই দিও আপত্তিটো একো নাই। শ্যাল বি ইউটিলাইজ স্ট্রিক্টলি ফর ক্যাপিটাল প্রজেক্টস অনলি, হুইচ ম্যাডাম ইজ টেলিং, হুইচ ম্যাডাম ইজ অ্যাসার্টিং if required থাকিলে there is always an apprehension that if not required some borrowings will be utilized for revenue. No debate. Which we do not want. উদ্যোগ কৰিছে নে নাই কৰা? No, we don't know, sir. I will want division. I will want division. আমি উপাধ্যক্ষ মহোদয়, আমি সুধাৰ উত্তৰকেইটা আমাক নিদিলে। এই যে লোন লৈছে, এতিয়া আমাৰ বহুত মানুহে এইবিলাক বুজি নাপাব। বস্তুৰ দাম কমিব নেকি লোন লৈ বা কিবা, সেইখিনিলে বস্তুৰ দাম কমিব নেকি? আজিৰ পৰা আমাৰ যিখিনি আপোনাৰ এইখিনি লোন লোৱাৰ কাৰণে সাধাৰণ মানুহৰ ওপৰত যিটো বোজা, সেই বোজাখিনি কমিব নেকি? সেইখিনি উত্তৰ নিদিওঁ বুলি ক'লেতো নহ'ব। আমাৰ গোটেই কথাখিনি আপুনি 2001 চনৰ পৰা ক'ব বিচাৰিছে। 2001 চনৰ পৰা ক'ব লাগিছিল, তেওঁলোকৰ মুখত শুনিলে মানুহে ভাল পাব, তেতিয়াহে উত্তৰবিলাক হ'ব। গতিকে আমি উত্তৰটো একেবাৰে সন্তুষ্ট নহয় যে তেওঁ এটা পালমৰা উত্তৰ দিছে। আমি একেবাৰে সাধাৰণ মানুহৰ লগত, সাধাৰণ মানুহৰ মূৰত এতিয়া বহুত বোজা, বস্তুৰ দাম বাঢ়ি গৈছে, জনমূৰি ঋণ বাঢ়ি গৈছে, এই কথা বতৰাবিলাকৰ এড্ৰেছ নাই হোৱা। গতিকে আমি এই ক্ষেত্ৰত তেখেতক সহায় কৰিব নোৱাৰিম, আমি উঠাই নলওঁ। আমিনুল ইছলাম ডাঙৰীয়া, আমিনুল ইছলাম ডাঙৰীয়া, আপুনি ছাৰ নহয় বাৰে বাৰে আমিনুল ইছলাম। I want a clarification. Why if required is required? আমিনুল ইছলাম ডাঙৰীয়া। মই উপাধ্যক্ষ মহোদয়, কথাখিনি আচলতে এই দুইটা এমেণ্ডমেণ্টৰ নেচাৰৰ মাজত এটা ৰিলেশ্যন আছে। মানে ইয়াত যিহেতু এইটো মানে আমি বিচাৰোঁ যে যিখিনি বৰয়িং কৰা হ'ব কেপিটেল এক্সপেণ্ডিচাৰত খৰচ কৰিলে আমাৰ অলপ ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট, ৰাস্তা ঘাট বা কামবিলাক হ'ব। কিন্তু এইটো যদি কণ্ডিশ্যন ৰখা হয় দৰকাৰ হ'লে কেপিটেল এক্সপেণ্ডিচাৰত খৰচ কৰিম, নহ'লে ৰেভিনিউত কৰিব পৰা যাব। তেনেহ'লে আমি ঋণ লৈ পেলাই ৰেভিনিউত যদি খৰচ কৰোঁ এক্সপেণ্ডিচাৰত, এইটো আমাৰ ৰাজ্যৰ কাৰণে এটা ভয়াৱহ কথা হৈ যাব। গতিকে যদি অনলি কেপিটেল এক্সপেণ্ডিচাৰত খৰচ কৰা হয় তেনেহ'লে 32% হ'লেও আমাৰো আপত্তি নাই, আমি উদ্যোগ কৰি ল'ম, কিন্তু ৰেভিনিউত খৰচ কৰিব নোৱাৰিব, আমি উদ্যোগ কৰি ল'ম। আপোনালোকে চাওক, মই বাৰম্বাৰ কৈ আছোঁ অধ্যক্ষ মহোদয়, আমি চাওক, আপোনালোকে দেখিছে আমাৰ কেপিটেল এক্সপেণ্ডিচাৰ অকণমান বাঢ়িছে, আপোনালোকে নিজে দেখিছে। আৰু কেপিটেল এক্সপেণ্ডিচাৰ বঢ়া মানে কি? কেপিটেল এক্সপেণ্ডিচাৰ মানে কি সূচায়? যে উন্নয়ন ডেভেলপমেণ্টে সূচায়। সেইকাৰণে আমি কৈছোঁ, বাৰম্বাৰ কৈছোঁ, মই কেপিটেল এক্সপেণ্ডিচাৰ বঢ়াওক। কেপিটেল এক্সপেণ্ডিচাৰ বঢ়া মানে আপোনাৰ ৰেভিনিউবিলাক বঢ়াৰ লগে লগে আপোনালোকে কি হ'ব? যে আমাৰ ৰাজ্যখন উন্নয়ন হ'ব, আজি এমপ্লয়মেণ্ট জেনেৰেশ্যন হ'ব, আজি কাম হ'ব, উন্নয়ন হ'ব। নাই নেকি? কিবা ক'ব আছে উঠি পেলাই কওক। মই এতিয়া সংশোধন 3টা সদনত দাঙি ধৰিলোঁ। ইন দ্য প্ৰপ'জ চাব ক্ল'জ 7 of subclause 2 of clause 2 of the proposed bill, the figure 32% appearing in line 2 shall be submitted. Will always be used for capital expenditure. 29.5. If required to cut it down. I want division. In the proposed subclause 7 of clause 2 of the proposed bill, the words "if required" and punctuation mark, comma, occurring in line 5 before and after the words মহোদয়, আমি এমেণ্ডমেণ্টটো নাই অনা, আমি ওলাইছোঁ, only shall be added after. সদন্ত্যাগ কৰিছোঁ। লোন লোৱাৰ ক্ষেত্ৰত বিৰোধিতা কৰি আমি সদন্ত্যাগ। In proposed subclause 7 of clause 2 of the proposed bill, I will also work out, sir. There is apprehension that government will borrow fund and will utilize for revenue expenditure, which will be detrimental to capital expenditure has increased. Our capital expenditure has increased. যিসকল বিপদ আছে তেখেতসকলে কওক নহয়, মই ভাবোঁ নহয় প্ৰস্তাৱ 3টা নাকচ কৰা হ'ল। দফা নং 2 বিধায়কখনৰ অংশ হ'ব। যিসকল সদস্য সংশোধনী 3টাৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে 2 নং দফাটো বিধায়কখনৰ অংশ হ'ল। বিধায়কৰ 1 নং দফাত মাননীয় সদস্য শ্ৰী অখিল গগৈ এটা সংশোধনী আছে। এতিয়া মাননীয় সদস্য অখিল গগৈ আপোনাৰ সংশোধনীটো
উত্থাপন কৰিবলৈ আৰু ইয়াৰ ওপৰত বক্তব্য দিবলৈ আহ্বান জনালোঁ। হয়, শ্ৰদ্ধেয় উপাধ্যক্ষ মহোদয়, আজি ইতিমধ্যে এই সম্পৰ্কে আলোচনা হৈছেই, কিন্তু মোৰ ক'বলগীয়া কথাটো হ'ল যে আপোনালোকে যিখন FRBM এক্টৰ যিখন ষ্টেটমেণ্ট এইবাৰ 2022-23 দিছে, এই ষ্টেটমেণ্টত চোন 37 নম্বৰ পৃষ্ঠাত কৈয়ে থৈছে যে আপোনালোকে GSDPৰ কিমান % লোন ল'ব। Annexure 1 পেজ নম্বৰ 37 বিত্তমন্ত্ৰী মহোদয়াক মই এটেনশ্যন দিবৰ কাৰণে অনুৰোধ জনাইছোঁ। তাত কৈছে ডেট আৰু GSDPৰ অনুপাতটো হ'ব 2020-21 এইটো হৈছে 22.13%, 21-22 26.39%, 22-23 25.74%, 23-24 25.28%, 24-25 24.83%, 25-26 24.38%। গতিকে ইয়াত গোটেই কথাখিনি কৈ থৈছে, আপোনালোকে নিজে তথ্য দি থৈছে যে আপোনালোকে 25তকৈ 25.34%তকৈ বেছি GSDPৰ লোন নলয়। যদি নলয়, য'ত আপোনালোকক 28.5% ইতিমধ্যে অনুমতি দি থৈছে, তাৰ পাছত এই লোনৰ পৰিমাণ 32% কৰাৰ কি প্ৰয়োজন আছে? কি কাৰণে তেতিয়াহ'লে আমাক সদনক আপোনালোকে বিপথে পৰিচালিত কৰিছে? কি কাৰণে? কাৰণ ইয়াতো কৈ থৈছে, আপোনালোকে নিজে সদনত দি থৈছে যে নহয় 25.34%লৈকেহে আপোনালোকে GSDPৰ 25.34%লৈকে লোন ল'ব লাগে। কিন্তু আপোনালোকে ইয়াত যদি সেইটোৱে কৈছে, যদি এনেকুৱা হয় যে আচলতে আপোনালোকে এনেকুৱা ধৰণৰ এপ্ৰিহেনশ্যন কৰিছে নেকি, এনেকুৱা সন্দেহ কৰিছে নেকি যে অহা সময়খিনিত আমাৰ ৰেভিনিউ ৰিচিপ্ট একেবাৰে কমি যাব সাংঘাতিক ধৰণে, এনেকুৱা ধৰণৰ কিবা ঘটনা ঘটিছে নেকি? আপোনালোকে এনেকুৱা ধৰণৰ ভাবিছে নেকি যে চেণ্ট্ৰেল ট্ৰেন্সফাৰ কেন্দ্ৰীয় চৰকাৰৰ পৰা আহিবলগীয়া ধন একেবাৰে নাইকিয়া হৈ যাব? যি কাৰণে আজিৰ দিনটোত আপোনালোকে দেখুৱাইছে যে 22% আমি ধাৰ লওঁ GSDP, সেইটো কিয় 32%লৈ যাব লাগে? 10% GSDPৰ 10%, আৰু GSDPও আপোনালোকে কম দেখুওৱা নাই। GSDP দেখুৱাইছে 4,81,657 লাখ মানে কোটি টকা, 4,81,000 কোটি টকা আপোনালোকে GSDP দেখুৱাই আকৌ 10% আপোনালোকে লোন ল'বৰ কাৰণে GSDPৰ পৰা এতিয়া আছে 22, আপোনালোকে কৈছে যে 32% লাগে। তাৰমানে আপোনালোকে এইটো কথা ক'ব কৈছে নেকি যে ৰেভিনিউ আমাৰ বেছিকৈ নাহিব আৰু অসম চৰকাৰৰ? আপোনালোকে এইটো কথা ক'ব কৈছে নেকি যে কেন্দ্ৰীয় চৰকাৰে আমাক ধন নিদিয়ে, সাংঘাতিক ধৰণৰ এনেকুৱা ধৰণৰ এটা ডিভাষ্টেশ্যন হ'ব, যিটো কাৰণত আমি এনেকুৱা ধৰণৰ প্ৰিভেনশ্যন আগতীয়াকৈ লৈ থ'ব লাগিব? এই কথাটো আমাক আজি এই সদনত ক্লেৰিফাই কৰিব লাগে বুলি মই ভাবোঁ। আমি দেখিছোঁ যে হয়, যদিও বিজেপি চৰকাৰে কৈ আছে যে আমি কেন্দ্ৰৰ পৰা বহুত বেছি ধন পাইছোঁ, ইয়াত কি কৈছে? ইয়াত বিজেপি চৰকাৰে ইয়াত দেখুৱাইছে, এইখনত একদম স্পষ্টকৈ লিখি থোৱা আছে, কৈছে যে ষ্টেট অ'ন টেক্স ৰেভিনিউ এইটো অলপ বাঢ়িছে। আমাৰ নিজৰ টেক্সটো অৰ্থাৎ জোৰ কৰি পইচা লৈছে। আজি আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ বহি আছে, তেখেতসকলে কিমান জোৰ কৰি মানুহৰ পৰা পইচা লৈছে জানে? তো তাত অলপ বাঢ়িছে, 8.87% বাঢ়িছে 2014-15 পৰা 2020-21লৈকে। কিন্তু অনাকৰ ৰাজহ কমিছে, নন টেক্স ৰেভিনিউ কমিছে, অৰ্থাৎ অইলৰ আমাৰ যিবিলাক ৰয়েলিটি বা এনেকুৱা ধৰণৰ কোলৰ ৰয়েলিটি এইটো কমিছে। কিমান কমিছে আপোনালোকে চাব দেই। 18-19 চনত 8,221 কোটি টকা আছিলে, এইটো একচুৱেল, আৰু 2020-21ত এইটো 2,900 কোটি টকালৈ হ্ৰাস পাল। আমাৰ টেক্স কিমান মানে ৰয়েলিটি আমাৰ কিমান কমিছে চাওক, 8,000 কোটি টকাৰ পৰা 2,000 কোটি টকালৈ প্ৰস্তাৱটো উত্থাপন কৰক, ডিবেটটো হৈ গৈছে অলৰেডি। তো এতিয়া কেন্দ্ৰীয় কৰৰ অংশ কমিছে চাওক, চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা যিটো কৰ আহে সেইটোৰ অংশ লাহে লাহে কমি আহি আছে। আশ্চৰ্যজনকভাৱে 2018-19 চনত আমি 25,216 কোটি টকা পাইছিলোঁ, প্লিজ কনক্লুড। আৰু 2020-21 চনত আমি 18,629 কোটি টকাহে পাইছোঁ। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা যিটো টেক্স যিটো পাব লাগে সেইটো কমিছে। গতিকে এইটোৱে প্ৰমাণ কৰিছে যে কেন্দ্ৰীয় চৰকাৰে আমাক ঠগিছে, কেন্দ্ৰীয় চৰকাৰে আমাক ধন কম দিছে, যিটো কাৰণত ৰাজ্য চৰকাৰ সাংঘাতিক ধৰণৰ বিপদত পৰিছে, যিটো কাৰণে লোন ল'বলগীয়া হৈছে বেছি পৰিমাণে, অস্বাভাৱিক ধৰণে লোন ল'বলগীয়া হৈছে। গতিকে অধ্যক্ষ মহোদয়, মোৰ একদম প্ৰস্তাৱটো হ'ল যে এতিয়া যিটো এমেণ্ডমেণ্ট আনিছে, এই এমেণ্ডমেণ্টটো
এই যিটো এমেণ্ডমেণ্ট আনিছে চৰকাৰে, এই এমেণ্ডমেণ্টটো সম্পূৰ্ণৰূপে উঠাই ল'ব লাগে আৰু আগৰ আমাৰ 28.5% GSDPৰ যিটো লোন লোৱাৰ ব্যৱস্থা আছে তাতকৈ 1 পইচাও বাঢ়িব নালাগে, কাৰণ গভৰ্ণমেণ্টৰ ডকুমেণ্টতে কৈছে যে 25.34%তকৈ বেছি লোন লোৱাৰ কোনো প্ৰয়োজন নাই। গতিকে মই ভাবোঁ যে এই বিলখন সম্পূৰ্ণৰূপে নাকচ কৰিব লাগে। ধন্যবাদ। আচ্ছা, অখিল গগৈ ডাঙৰীয়ে এটা প্ৰশ্ন কৰিছে, জোৰকৈ টেক্স লয় নেকি গভৰ্ণমেণ্টে? সুধিছোঁ মন্ত্ৰী দিব, কিন্তু আমি সুধিছোঁ যে আজি আমাৰ ট্ৰেন্সপৰ্ট মিনিষ্টাৰ তেওঁ কৈছে জোৰকৈ টেক্স লৈছে। আমাৰ টেক্স লোৱাটো কি অসুবিধা নেকি? ইউ আৰ নট মিনিষ্টাৰ। সুধিছোঁ, এইটো ক্লিয়াৰফাই কৰিব লাগে। মই উত্তৰটো দিব পাৰিম নেকি? মিনিষ্টাৰ উইল গিভ দ্য ৰিপ্লাই। কংগ্ৰেছৰ মেম্বাৰসকল অধ্যক্ষ মহোদয়, মই আচলতে অধ্যক্ষ মহোদয় পুৰণা কথাবিলাক দোহাৰিব খোজা নাছিলোঁ। অধ্যক্ষ মহোদয়, আপোনালোকে শুনক, 2001 চনত ডেপ GSPB ৰেচিঅ' কিমান আছিলে? মইতো নক'লোঁ, কিন্তু ক'ব লাগিছে কংগ্ৰেছৰ মেম্বাৰসকলে। 2001 চনত ডেপ GSPB ৰেচিঅ' 30%, 31% আছিলে অধ্যক্ষ, 31%। 2002-03 আছিল 29%, 3-4 30%, তাৰপিছত 4-5 30%, 5-6 30%, 29%, 27%, 27%, 25%। কমিছে কেতিয়া? এতিয়াতো আপুনি 32% কৰিবলৈ লৈছে। ক'ব দিয়ক কথা। আপুনিতো 32% অখিল গগৈ কথা ক'লে ক'ব দিয়ক। প্লিজ চাইলেন্স প্লিজ। আপুনি আনচাৰটো শুনক, তাৰ শেষ হোৱাৰ পিছত যদি কিবা থাকে 10 ছেকেণ্ড। অধ্যক্ষ মহোদয়, মই এইটো কথা এইকাৰণে ক'ব খোজা নাছিলোঁ যে পুৰণা কথাবিলাকত বোকা চেটিব খোজা নাছিলোঁ অধ্যক্ষ মহোদয়। গতিকে আমাৰ গোটেই ফিস্কেল পজিশ্যনটো 2016 চনৰ পৰা ভাললৈ আহিছে অধ্যক্ষ মহোদয়। 2016, 17, 17, 18, 19, 20 তেতিয়ালৈকে আমাৰ সম্পূৰ্ণ ধৰণে গোটেই মানে ফিস্কেল পজিশ্যনটো ভাললৈ আহিছিলে। কিন্তু ক'ভিডৰ কাৰণে অধ্যক্ষ মহোদয়, ক'ভিডৰ কাৰণে এটা বছৰৰ কাৰণে সেইটো আমাৰ অসমত নহয়, গোটেই বিশ্বতে হৈছে অধ্যক্ষ মহোদয়। কিন্তু তথাপিও অসমত আমাৰ পজিটিভ গ্ৰ'থ হৈছে। আৰু আমি অধ্যক্ষ মহোদয় 2টা দিন ৰখক আপোনালোকে। আজি আমাৰ 30 তাৰিখ হ'ল, 31 তাৰিখ কাইলৈ দিনটো যাবলৈ দিয়ক। আমি কিমান খৰচ কৰিব পাৰিছোঁ ৰেভিনিউ কেপিটেল গোটেইখিনি মই গোটেইখিনি দিম, আপোনালোকে জানক। ভাল খবৰ আহি আছে অধ্যক্ষ মহোদয়। যোৱা শতিকা দশকজোৰা যিখিনি কাম কৰিব পৰা নাছিল অধ্যক্ষ মহোদয়, আজি মই ফিগাৰটো আপোনাক নকওঁ, মই নিজে কম সদনত যে কিমান টকা আমি খৰচ কৰিছোঁ, কিহত খৰচ কৰিছোঁ, প্ৰত্যেকটো কথাই মই তথ্য আপোনালোকক দিম। আজি আপোনালোকক কৰোঁ, আমি কেন্দ্ৰীয় চৰকাৰৰ পুঁজি কিমান বেছি পাইছোঁ সেইটো কথা আপোনালোকক কম অধ্যক্ষ মহোদয়। গতিকে ইয়াৰ লগত গোটেই আমাৰ ইকনমিটো জড়িত হৈছে অধ্যক্ষ মহোদয়। মই এনেই অনা নাই অধ্যক্ষ মহোদয়, এইকাৰণে আহিছে ফিস্কেল কফাৰটো ইয়াত ৰাখিছোঁ। মইতো কেতিয়াও কোৱা নাই যে ইউটিলাইজ কৰিম, কাৰণ গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাক অকল আমাকে নহয় গোটেই ভাৰতবৰ্ষৰ সকলো ৰাজ্যকে এইখিনি অনুমোদন দিছে, আৰু সেইটো চাইছে জেপ DSBC ৰেচিঅ'টোৰ ওপৰত। গতিকে আমি অসমত যেতিয়া 28.5% আমাক এডমিছিবল লিমিট আছিল, আমি তেতিয়া 21% খৰচ কৰিছিলোঁ মাত্ৰ। কিন্তু এতিয়া আমি এইকাৰণে লৈছোঁ যে গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই আমাকে নহয় প্ৰত্যেকখন ষ্টেটকে এইটো তেওঁলোকৰ ফিস্কেল পেৰামিটাৰটো ৰোডমেপটো তেওঁলোকে আমাক অনুমোদন জনাইছে, আৰু হাউচত আমি সেইটো আমি এপ্ৰুভেল ল'ব লাগে। আৰু সেইকাৰণে আমি আপোনালোকৰ এইখিনি অনুমোদন লৈছোঁ অধ্যক্ষ মহোদয়। অনুমোদনৰ কাৰণে আমি আনিছোঁ, আৰু এইটো স্পষ্টভাৱে কৈছোঁ যে আমি কেপিটেল নেচাৰত আমি খৰচ কৰিম। আৰু কেপিটেল নেচাৰত আপোনালোকে জানে যে যোৱা সময়ছোৱাত গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই কৈ আছে অসমক, ৰাজ্যবিলাকক যে কেপিটেল নেচাৰত কেপিটেল এক্সপেণ্ডিচাৰ বঢ়াব লাগে। আমি কেপিটেল এক্সপেণ্ডিচাৰ বঢ়াই আছোঁ। এতিয়া টেক্স ৰেভিনিউ, নন টেক্স ৰেভিনিউ বাঢ়িছে, আৰু মাজতে গভৰ্ণমেণ্ট অফ ইণ্ডিয়া অধ্যক্ষ মহোদয় 7,500 কোটি টকা এৰিয়াৰ লাইবিলিটিজ পে'মেণ্ট কৰিছে, যিটো 15 বছৰ আমাৰ পেণ্ডিং হৈ আছে। এইবাৰ আপোনালোকে চাওক, এইবাৰ যোৱা বছৰ ক'ভিডৰ সময়ছোৱাত আমাৰ টেক্স ৰেভিনিউ 2 বছৰ বাঢ়িছে অধ্যক্ষ মহোদয়। আমি কম্পাৰেটিভলি আমি নিজৰ অ'ন ৰেভিনিউ চ'ৰ্চ বাঢ়িছে, আমি ৰিফৰ্মছ আমি কৰিছোঁ। গতিকে এইখিনি আমি গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই তেওঁলোকে যিটো আমাক এপ্ৰুভ কৰি দিছিলে সেইমতেহে আমি এইখিনি এমেণ্ডমেণ্ট আনিছোঁ, আৰু এইটোও কৈছোঁ যে ষ্ট্ৰিক্টলি আমি কেপিটেল নেচাৰত আমি খৰচ কৰা হ'ব অধ্যক্ষ মহোদয়। এইকাৰণে যাতে ভুল মেছেজ এটা নহয় নাযায় ইয়াৰ পৰা অধ্যক্ষ মহোদয়। আজি বিৰোধী পক্ষৰ যিসকলৰ কথা তেওঁলোকে কৈ আছে, তেওঁলোকে সদনৰ পৰা ঋণ সপক্ষে এটা ভুল মেছেজ বাৰ্তা দিবলৈ তেওঁলোকে চেষ্টা কৰিছে, আৰু আমি বাৰম্বাৰ কৈছোঁ যে আমি কেপিটেল নেচাৰত আমি এক্সপেণ্ডিচাৰ কৰিম, যিয়ে অসমখনক আগুৱাই লৈ যোৱাত সহায় কৰিব। থেংক ইউ। মাননীয় সদস্য অখিল গগৈ। অধ্যক্ষ মহোদয়, এটা লাইন ক'ব পাৰিম নেকি তেখেতৰ? সংশোধনটো এটা লাইন। মই বিত্তমন্ত্ৰী মহোদয়ক এটাই অনুৰোধ কৰিছোঁ, বেলেগ একো নালাগে, এটা বাক্য পেজ নম্বৰ 14 আৰু পেজ নম্বৰ 19, পেজ নম্বৰ 14 আৰু পেজ নম্বৰ 19ত লিখা আছে যে কেলে ধাৰ লৈছোঁ। তাত কৈছে যে চেণ্ট্ৰেল টেক্সৰ পৰিমাণ কমিছে। এইখনত কৈ আছে, আপোনালোকৰ নিজে লিখি দিছে আকৌ আপোনালোকে
আপোনাৰ সংশোধনটো উইথড্ৰ কৰিব নাই? মইতো নকৰোৱে, তাতকে ডাঙৰ কথা। ঠিক আছে, ঠিক আছে। অধ্যক্ষ মহোদয়, মই এতিয়া সংশোধন দাঙি ধৰিলোঁ। The Assam Fiscal Responsibility and Budget Management Amendment Bill 2022 অধ্যক্ষ মহোদয় উইড্ৰন। যিসকল মাননীয় সদস্য সংশোধনটো কংগ্ৰেছ চৰকাৰৰ দিনত হয়, যিসকল বিপৰীতে আছে তেখেতসকলক নহয়, মই ভাবোঁ নহয় সাপেক্ষে সংশোধনী প্ৰস্তাৱটো নাকচ কৰা হ'ল। বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণি বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য আমি সদন ত্যাগ কৰিছোঁ, অপেক্ষা আছে, আমি সদন ত্যাগ কৰিছোঁ। এনেকে লোন লৈ কাৰণে সদন ত্যাগ নহয়, মই ভাবোঁ হয় সাপেক্ষে বিধেয়কখন 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণি বিধেয়কখনৰ অংশ হ'ব। কাৰ্যসূচী নং 9 মাননীয় বিত্তমন্ত্ৰীক বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। অনাৰেবল মিনিষ্টাৰ। Kindly. The Assam Fiscal Responsibility and Budget Management Amendment Bill 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম ফিজিকেল ৰেছপনচিবিলিটি এণ্ড বাজেট মেনেজমেণ্ট এমেণ্ডমেণ্ট বিল 2022 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল আৰু বিধেয়কখনো পাৰিত কৰা হ'ল। এতিয়া কাৰ্যসূচী নং 10 মাননীয় সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী প্লিজ এক বিবৰণ পাছ কৰিব নোৱাৰে, এইটোত কোনো এমেণ্ডমেণ্ট নাই, এমেণ্ডমেণ্ট আছে এইটোতো কাৰ্যসূচী নং 10 ক মাননীয় সমাজ কল্যাণ মন্ত্ৰীক দ্য আছাম পোষ্টেল ইনষ্টিটিউশ্যন ৰিজনেল বিল 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ। The Assam Postal Institution Repealing Bill 2022 দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম পোষ্টেল ইনষ্টিটিউট ৰিজনেল বিল 2022 বিবেচনাৰ বাবে লোৱা হওক। যিসকল মাননীয় সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। কাৰ্যসূচী নং 10 খ বিধেয়কখনৰ 2 নং দফাটো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 2 নং দফাটো সদনৰ মজিয়াত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্য সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে 2 নং দফাটো বিধেয়কখনৰ অংশ হ'ল। বিধেয়ক নং 1 নং দফাত সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ কোনো সংশোধনী প্ৰস্তাৱ নাই। এতিয়া মই বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণৰ সদনত দাঙি ধৰিলোঁ। প্ৰশ্নটো হ'ল বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ব। যিসকল মাননীয় সদস্যই দফাটোৰ অপেক্ষা আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰ আৰু আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 10 গ মাননীয় সমাজ কল্যাণ মন্ত্ৰী বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। অধ্যক্ষ মহোদয়, দ্য আছাম পোষ্টেল ইনষ্টিটিউশ্যন ৰিপিলিং বিল 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম পোষ্টেল ইনষ্টিটিউশ্যন ৰিপিলিং বিল 2022 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সাপেক্ষে প্ৰস্তাৱটো পাৰিত কৰা হয়, বিধেয়কখনো পাৰিত কৰা হ'ল। কাৰ্যসূচী নং 11 ক মাননীয় সমাজ কল্যাণ মন্ত্ৰী দ্য আছাম চিলড্ৰেন ৰিপেলিং বিল 2022 বিবেচনাৰ বাবে উত্থাপন কৰিবলৈ অনুৰোধ জনালোঁ।
অধ্যক্ষ মহোদয়, দ্য আছাম চিলড্ৰেন ৰিপিলিং বিল 2022 দফাই দফাই বিবেচনা কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম চিলড্ৰেন ৰিপেলিং বিল 2022 বিবেচনাৰ বাবে লওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটো সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকল বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে প্ৰস্তাৱটো গৃহীত হ'ল। কাৰ্যসূচী নং সপক্ষে হয় সপক্ষে বিধেয়কখনৰ 1 নং দফা সংক্ষিপ্ত নাম পৰিসৰৰ আৰম্ভণ বিধেয়কখনৰ অংশ হ'ল। কাৰ্যসূচী নং 11 গ মাননীয় সমাজ কল্যাণ মন্ত্ৰী বিধেয়কখন পাৰিত কৰাৰ বাবে প্ৰস্তাৱ কৰিবলৈ অনুৰোধ জনালোঁ। মাননীয় অধ্যক্ষ মহোদয়, দ্য আছাম চিলড্ৰেন ৰিপিলিং বিল 2022 পাৰিত কৰাৰ বাবে মই সদনত প্ৰস্তাৱ উত্থাপন কৰিলোঁ। এতিয়া মই প্ৰস্তাৱটো অনুমোদনৰ বাবে সদনত দাঙি ধৰিলোঁ। প্ৰস্তাৱটো হ'ল দ্য আছাম চিলড্ৰেন ৰিপেলিং বিল 2022 পাৰিত কৰা হওক। যিসকল মাননীয় সদস্য প্ৰস্তাৱটোৰ সপক্ষে আছে তেখেতসকলে কওক হয়, যিসকলে বিপক্ষে আছে তেখেতসকলে কওক নহয়। মই ভাবোঁ হয় সপক্ষে প্ৰস্তাৱটো পাৰিত কৰা হ'ল, বিধেয়কখনো পাৰিত কৰা হ'ল। এতিয়া সদন অহা 1/4/22 পুৱা 9 বজালৈ স্থগিত ৰখা হ'ল, ফ্ৰাইডে। বাকীখিনি সেইদিনাখনে আমাৰ আগৰ চৰকাৰত অলপ আমি বেয়া কাম কৰিছিলোঁ প্লেনিং মিনিষ্টাৰ হিচাপে, সেইটো এতিয়াতো ৰেকৰ্ড নহয় আৰু
दखु दखु हुस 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 माइ नारानिलाय गुमा गोथावा गै नोंनि महरालाय अन्थाव बाथाव उखुमुदानिलाय खुमब्रा गुफुर आदा हिन्जावखौ दा नागिर गुफुर गुफुर थैनानै थांब्लाबो बावनो हाया सना बे जोनोमाव नोंजों नङाबोला संसार जाया खाफालाव गैयाब्ला जुलि जाया आदा आइ आफानि खोथा मोनाबोला आसा दाख्लाम दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय ना आंखौसो गोसोखांदों ओंखाम जोंफैलै जाथारला हुस महर मोखांजों खेला नङा आगै अखा मोफ्लामनाया दान्दिसेल' दै जब जब गांसे मादा गायनाय फुनायानो जोंनि हाबा गोसोनि साननायखौ गोसोआव दोनबोला फस्थायनांगोन आं बादि हौवाखौ नेवसिबोला हांसानि बे संसारा दा इसोरा अनाब्ला गोसोनि साननायफ्रा जाफुंजोबा दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय दुबुलि बारियाव अख्रांनाय दावनाय दाव माइ गायनाय मा नुदों आगै मा सानदों अ मा नुदों आगै मा सानदों ना आंखौसो गोसोखांदों ना आंखौसो गोसोखांदों दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय दुबुलि बारियाव मेगन मेख्रेब मेख्रेब हालेवनाय मा जादों आदा मा सानदों मा जादों आदा मा सानदों ना आंखौसो गोसोखांदों ना आंखौसो गोसोखांदों हो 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 ला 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 बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउसिना मानो बिरो बै जोमैया मानो उदां
सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि सानहाबै गावखौनो बावगोमायो हो ला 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 गोसोआ आंख्रायो होबथायो नाथाय समा मिथिया आं मिथिया बै समा माब्ला फैगोन दैमाया लैथोजों माबोला गोरोबहैगोन सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि बै हाजोआ मानो सिरि बै दैमाया मानो निजोम बै दाउस्रिना मानो बिरो बै जोमैया मानो उदां सोंलु आंनि गोसोआव जावले जावले रिंखाङो हागोन दा नों फोरमायनो गोसो आंनि हाथासि गजन गजन फिथाइ बारी जोंथि माथि हीरा बारी गजन गजन फिथाइ बारी निजोम गुसु फुंबिलिया दुब्रि हाग्राया समायनानि होरा
दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना हारसिङै सिमाङाव मोगथाङाव सिनायै खोमसि हराव गोरबोनि अननायखौ थिदों आं नोंनोनो आजौ बिजौनिफ्राय गोसो गोरलै जोमै बायदि गोसो गोरलै जोमै बायदि रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला अननायजों बुंसार होगोन बबेबा जोनोमनि बावलांनाय अननाया फैयोब्ला खाथियाव गोरबोनि गेजेराव बोजबना लानानै अननायजों बुंसार होगोन थैजासिम आंलाय नोंनि जाबाय थैजासिम आंलाय नोंनि जाबाय रंजानाय मोदै मेगनाव जोंनि दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना गाबोनो आङो गोजानावसो दङ लोगो मोनगोन नों आंखौ समा फैबोला नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना दिनै नों गैयाब्ला आंनि गोसो गोजोना सिमांनि दाव जाना फैदोना
गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा एंगार हाया बिखा गोसोखाङाब्ला थेवबो मानो मोननै गोरबोजों जाबावलायो बोराबलायनाय गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सानब्लाबो मोनदाङा बुजिखाया जेरावबो जेथिंबो जेबो जाखाया जिलिर जिलिर सानफ्लांसै एखनबा एखनबा अननायनि दोहौआ बुजिया सोमजिया सहाय नाङो माब्लाबादि दुखु दाहानि साजाखौदि गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा सोर बुजिनो सोर मिथिनो मा जिराद बे मोजां मोनलायनाया गोसो थोनाया हास्थायनायब्ला गोसोखांनाया जाखागोनखा मोजां मोननाया अननायनिब्ला गोसोआ हारसिं बेरखागोनखा नङा अनजालु बे सिमांब्लाबो मोगथांसो आं नोंखौ अराय सम बावनो हाया अन्नाय दौलेंजों थाबथाबाय नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय
सानखांथिया अन्नायखौ बोजबो बेखाय मोननाय गोसो सानायखौ बोजबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबायो फंसे फंनै रायज्लायबानो अन्नाया नुसारखाङो लासै लासै अन्नायबो गोथाव जाबायो बे जाखांनाया जोबथि गैया जोंनि अनज्लायनायखौ लांगोन सिगाङाव अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथाया नंखाय नंखाय रावजोंबो माब्लाबा नायलाय हाया ओरैनोजों अन्नाया बिखाया थाबथाया बे बोरनाया मेंनायबो गैया गोरबो दाफिनो बायब्ला गोरबोआ अन्नायखौ लाखिगोन फोथांना गोरबोनि अन्नायखौ अरायथा अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया आंबो दिनैसो मिथिबाय अन्नाय बेसे गिलिर अन्नाय बेसे गिलिर नोंनि अन्नाय मोनना गोदै सानखांथिया अन्नायखौ बोजबो बेखाय मोननाय गोसो सानायखौ बोजबो अन्नाया जिरायनो मोना अन्नाया गोसोखौ गोजोन होयो अन्नाया गोसोखौ गोजोन होयो अन्नाय दौलेंजों खाबथाबाय नोंनि गोरबोखौ आं नोंनि गोरबोखौ आं रावजों बोरि जाय हाया
माबोला लोगो मोनगोन गोरबोनि अरा माबोला गोमोरगोन आं नोंखौ माबोला लोगो मोनगोन गोरबोनि अरा माबोला